কিমান ডেঞ্জাৰাছ হ'ব আপোনালোকে খালি ভাবি চাওক গৌৰৱ গগৈ খুদিব যে তেওঁৰ পৰিয়ালত পাকিস্তানৰ বেংকত কেইটা একাউণ্ট আছে মই আজি খালি হিন দিছো আপোনালোকক তেওঁৰ পৰিয়ালৰ একাউণ্টত আজিও পাকিস্তানত ৰানিং আছে বেংক একাউণ্ট চলি আছে মই 8 তাৰিখে কমেই খালি আপোনালোকক এটা হিন দিছো ট্ৰানজাকচন চলি আছে যি মানুহৰ এক বেংক একাউণ্ট পাকিস্তানত থাকিব পাৰে সেই মানুহ কিমান ডেঞ্জাৰাছ হ'ব আপোনালোকে খালি ভাবি চাওক গৌৰৱ গগৈৰ সৈতে কামাখ্যা মন্দিৰৰ চৌহদত নুসুমাল ৰকিবুল হুছেইন কামাখ্যা মন্দিৰলৈ নগ'ল কামাখ্যা মন্দিৰ চৌহদত নুসুমালে কিন্তু কামাখ্যা মন্দিৰৰ চৌহদৰ নাতিদূৰৈত পথৰ কাষৰ হোটেলত পৰঠাৰ জুতি ল'লে ৰকিবুল হুছেইনে ৰকিবুল হুছেইনৰ লগতে আছিল আসিফ নজৰ জাকিৰ হুছেইন সিকদাৰ তেওঁলোকেও কিন্তু নুসুমাল মন্দিৰ চৌহদত কামাখ্যা ধামলৈ হাজাৰ হাজাৰ ঈশ্বৰৰ আশীৰ্বাদ লৈ মোৰ লৈ আশীৰ্বাদ লৈ সকলোৱে নিজৰ মংগল কামনা কৰে কলিয়াবৰৰ বামুনী আৰু হাতীগাঁও চাহ বাগিচা অঞ্চলত গড়ে কৰিছে মুক্ত বিচৰণ আৰু পুৱাই গড়ৰ মুক্ত বিচৰণক লৈ কিন্তু শংকিত হৈ পৰিল এতিয়া অঞ্চলবাসী যথেষ্ট শংকিত গড়ৰ আক্ৰমণত আহত হৈছে পশুধন এটা গৰু আক্ৰমণ কৰিছে গড়টোৱে বিগত কেইবাদিনো ধৰি অঞ্চলটোত এনেকৈ গড়টোৱে বিচৰণ কৰি ফুৰিছে স্থানীয় লোকৰ মতে গড়টোৰ শৰীৰতো আছে আঘাতৰ চিন স্পষ্ট হৈ পৰৱৰ্তী সময়ত জখলাবন্ধা খণ্ড বন বিষয়াৰ বনকৰ্মীৰ দল এটা আহি উপস্থিত হৈ গড়টো খেদি পঠিয়াবলৈ অৱশ্যে সক্ষম হয় জেলতে অনৈতিক কাৰ্য আৰু গ্ৰেপ্তাৰ হৈছে খোদ কাৰাধ্যক্ষ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ গ্ৰেপ্তাৰ কৰা হৈছে ৪৭/২৬ গোচৰত কাৰাধ্যক্ষ ৱকমল বৰা গ্ৰেপ্তাৰ কৰিছে বশিষ্ঠ আৰক্ষীয়ে জেলৰ ভিতৰত ড্ৰাগছৰ প্ৰচলন গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন ধৰণৰ অভিযোগতে এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে চকু কপালত তোলা এটা ঘটনা জেলৰ ভিতৰত কি চলে নানানটা অভিযোগ কেতিয়াবা উত্থাপন হয় কিন্তু এইবাৰ যেটো ঘটনা গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষকে গ্ৰেপ্তাৰ কৰা হৈছে তেওঁৰ বিৰুদ্ধে ৱকমল বৰাৰ বিৰুদ্ধে আছে গুৰুতৰ অভিযোগ তেওঁ যি অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগ তেওঁৰ বিৰুদ্ধে আছে ধনৰ বিনিময়তে একাংশ কয়দীক আনকি তেওঁ ৰাজআতিথ্য দি দিছিল গোটেইখিনি সা সুবিধা কৰি দিছিল ৱকমল বৰাক সোধা পোছা এতিয়া অব্যাহত ৰাখিছে বশিষ্ঠ আৰক্ষীয়ে আদালতত হাজিৰ কৰাই 5 দিনৰ জিম্মাত আৰক্ষী বিচাৰিব বুধবাৰৰ দিনটোত গ্ৰেপ্তাৰ হৈছিল দুজন আৰক্ষী জোৱান কংকন বৰা আৰু দেৱজিৎ দাস আৰু তাৰ পিছত লাহে লাহে এটা পৃষ্ঠা খুল খালে কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত ড্ৰাগছ আৰু গাঞ্জা সৰবৰাহৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল দুয়োকে আৰু তাৰ পিছত এতিয়া যি কাৰাধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে চকু কপালত তুলিছে সচেতন মহলৰ আৰু এই ঘটনাটোৱে নানান সময়ত যেটো অভিযোগ উত্থাপন হয় যে কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত কাৰ ছত্ৰছায়াত চলে এই ধৰণৰ গাঞ্জাৰ সৰবৰাহ বা কোনোবাই ৰাজআতিথ্য পাইছে কোনোবা কয়দিয়ে সকলো ধৰণৰ সা সুবিধা পাইছে এই যিবোৰ অভিযোগ এই অভিযোগৰ কৰবাত নহয় কৰবাত যেটো এখন ছবি খুল খালে এই ছবিখন হৈছে যে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ গৰাকীয়ে এই মুহূৰ্তত বশিষ্ঠ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে ৪৭/২৬ গোচৰত কাৰাধ্যক্ষ ৱকমল বৰা গ্ৰেপ্তাৰ কৰিছে বশিষ্ঠ আৰক্ষীয়ে আৰু জেলৰ ভিতৰতে ড্ৰাগছৰ সৰবৰাহ কৰে গাঞ্জা সৰবৰাহ কৰে এই ধৰণৰ ঘটনাবোৰ চলি আহিছিলে দীৰ্ঘদিনীয়া অভিযোগ আছে আৰু এই অভিযোগতে গ্ৰেপ্তাৰ কৰা হৈছে ৱকমল বৰাক ধনৰ বিনিময়তে আনকি এইখিনি সুবিধা কৰি দিছিলে একাংশক ৰাজআতিথ্য দিয়াৰো অভিযোগ আছে ৱকমল বৰাক সোধা পোছা অব্যাহত ৰাখিছে বশিষ্ঠ আৰক্ষীয়ে আৰু আদালতত হাজিৰ কৰাব তাৰ পিছতে 5 দিনৰ আৰক্ষীয়ে নিজৰ জিম্মাত বিচাৰিব সোধা পোছা কৰিব তেওঁ আন ঠাইত থকাৰ সময়ছোৱাতো তেনেকুৱা কিবা অভিযোগ আছে নেকি কানেকশ্যন বিচাৰিব আৰক্ষীয়ে বুধবাৰৰ দিনটোত গ্ৰেপ্তাৰ হৈছিল দুজন আৰক্ষী জোৱান কংকন বৰা আৰু দেৱজিৎ দাস আৰু কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত ড্ৰাগছ আৰু গাঞ্জা সৰবৰাহৰ অভিযোগতে দুয়োগৰাকী আৰক্ষীৰ জোৱান গ্ৰেপ্তাৰ হৈছিল কংকন বৰা দেৱজিৎ দাস আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছো আপোনালোকে পুলিচো হয় কোন আছে পুলিচ হৈ যায় সুৰক্ষাৰ কাম কৰিছে কোন দে ৰে ভাই আৰু এয়া পোনপটীয়াকৈ আমি দেখুৱাইছো তেওঁলোকক লৈ যোৱা হৈছে সম্ভৱতঃ তেওঁলোকক আদালতলৈ লৈ যোৱা হৈছে 5 দিনৰ জিম্মাত বিচাৰিব আমি কিছু সময় পিছতে আমাৰ সাংবাদিকৰ সৈতে সংযুক্ত হৈছো উৎপল হালৰ সৈতে উৎপল ডাঙৰ খবৰ এই মুহূৰ্তত চকু কপালত তুলিছে এই ধৰণৰ ঘটনা সকলোৰে
চাওক এই মুহূৰ্তত যি দুগৰাকী 4 এপিবিএনৰ জোৱানক যোৱাকালি দিনটোত গ্ৰেপ্তাৰ কৰা হৈছিলে দুদিনৰ জিম্মাত লৈছিলে সেই দুজনক মেডিকেল কৰাব লৈ গৈছে আৰু কিছু সময় পিছতে কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষকগৰাকীক বা কাৰাধ্যক্ষগৰাকীক দেৱকমল বৰুৱাকো হস্পিটেল কৰাব নিব যিহেতু আৰক্ষী নিয়ম অনুযায়ী যে 24 ঘণ্টাৰ ভিতৰত এবাৰ হস্পিটেল কৰাব লাগে সেয়েহে হস্পিটেল কৰাবৰ বাবে নিব আৰু তাৰে পিছতে তেওঁক কোৰ্টলৈকে হাজিৰ কৰাব আৰু ডিচিপি গৰাকীৰ মুহূৰ্তত হয়তো আহি আছে ডিচিপিৰ আমি বাহনৰ শব্দ শুনিবলৈ পাইছোঁ উল্লেখ কৰিছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ লখৰাত থকা কেন্দ্ৰীয় কাৰাগাৰত পূৰ্বে এনেধৰণৰ বহু অভিযোগ আহিছিলে ঠিক একেদৰে এইখন কাৰাগাৰে নহয় সমগ্ৰ অসমৰ কাৰাগাৰৰ ব্যৱস্থাত যে কোনোবাখিনি যে বিসংগতি আছে এই কথা কিন্তু প্ৰতীয়মান কৰিলে বিশেষকৈ যি ধৰণৰ তাত কেন্দ্ৰীয় কাৰাগাৰত যদি চোৱা যায় যে কাৰাগাৰ আসাম জেইল বুলি এটা বেলেগ ডিপাৰ্টমেণ্ট আছে তাৰে পিছত আসাম পুলিচ বুলি আছে আসাম পুলিচ আৰু আসাম জেইল সকলোৱে লগ লাগি সেই স্থানত একেলগে কৰ্তব্য সম্পাদিত কৰিছিলে কিন্তু কৰ্তব্য সম্পাদিত কৰাৰ মাজতে তেখেতসকলৰ সহযোগিতাতে যে এনেধৰণৰ অপকৰ্মসমূহ বা কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰতে যে কি ধৰণে তেখেতসকলে অপকৰ্মসমূহ কৰি গৈছিলে এই কথাই কিন্তু পোহৰলৈকে আহিছিলে আৰু এই গোটেই কথা পোহৰলৈকে অহাৰ যদি আৰু কাহিনী কওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে 47/2026 নম্বৰৰ এটা গোচৰ ৰুজু কৰিছিল আৰু সেই গোচৰটো ৰুজু কৰিছিলে কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক যিগৰাকী প্ৰবীণ কুমাৰ হাজৰিকা আছে আৰু প্ৰবীণ কুমাৰ হাজৰিকাৰ যি গোচৰৰ ভিত্তিতে 47/2026 বশিষ্ঠ আৰক্ষী থানাত গোচৰ ৰুজু হ'ল আৰু বিএনএছৰ যদি চোৱা যায় তিনিটাকৈ ধাৰা 399 308 199 আৰু 208 এইকেইটা ধাৰা সংলগ্ন কৰা হ'ল 250 ধাৰা বিএনএছ সংযোগ কৰাৰ পিছতে তেওঁক কালি নিশাৰ ভাগত ইয়ালৈকে অনা হ'ল যি দুগৰাকী আৰক্ষী প্ৰথম পৰ্যায়তে গ্ৰেপ্তাৰ কৰা হৈছিলে জোৱান দুজনক সেই জোৱান দুজনে তেখেতসকলে স্বীকাৰোক্তি দিছিলে যে এই গোটেই কাৰবাৰটোৰ লগত যদি চোৱা যায় যে কাৰাগাৰৰ অধীক্ষক যিগৰাকী আছে দেৱকমল বৰুৱা জড়িত আছে আৰু দেৱকমল বৰুৱাৰ যেতিয়া নাম লোৱাৰ লগে লগে তেওঁক সোধপোছৰ বাবে নিশাই বশিষ্ঠ থানালৈকে অনা হ'ল আৰু অনাৰ পিছত তেখেতৰ যেতিয়া সঠিক তথ্য প্ৰান্তি পালে বা প্ৰমাণ পোৱাৰ লগে লগে তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল কিন্তু এই মুহূৰ্তত উল্লেখ কৰিব লাগিব যে কেন্দ্ৰীয় কাৰাগাৰত নিজে অধীক্ষক হৈ থকা সময়ছোৱাতে তেওঁ নিজে সেইখন কাৰাগাৰৰ এতিয়া আলহী হ'ব লাগিব বা সেইখনৰ বন্ধ কোঠাৰিতে তেওঁ নিজে কটাব লাগিব আৰু এই ধৰণৰ ঘটনাই চকু কপালত তোলা যি ঘটনা বহু দীৰ্ঘদিনীয়া আচলতে আপুনি কোৱাৰ ধৰণে এই অভিযোগ আপুনি আমাক দৃশ্যবোৰ দেখুৱাই থাকক আৰু লগতে তেওঁ ইয়াত দায়িত্বত আছিলে বা ইয়াত তেওঁৰ পোষ্টিং আছিলে ইয়াৰ পূৰ্বে তেনেকুৱা ধৰণৰ আৰু কৰবাত তেওঁৰ বিৰুদ্ধে অভিযোগ আছে নেকি আমি শুনা নাই আপোনাক উৎপল আমি আপোনাক শুনা নাই কিন্তু আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু এই গোটেই ঘটনাটোৱে কিন্তু স্পষ্টকৈ কেৱল কথা পোহৰলৈ আনিছে যে কেনেকৈ আচলতে এই কাৰাগাৰৰ ভিতৰতে একাংশ সুবিধা কৰি দিয়া হয় আৰু কাৰ ছত্ৰছাত কাৰ পৃষ্ঠপোষকতাত উৎপল পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ চাওক অকল এইখন কেন্দ্ৰীয় কাৰাগাৰৰ কথা ক'লে ভুল হ'ব ৰূপেশ গোৱালা এতিয়া বিভাগীয় মন্ত্ৰীত আছে কিন্তু অসমৰ প্ৰতিখন চুকে কোণে থকা বিশেষকৈ 33খন জিলা 33খন কাৰাগাৰ আছে প্ৰতিখন কাৰাগাৰৰ বিৰুদ্ধে কিন্তু অনিয়ম প্ৰত্যেক দিনে চোৱা যায় যে কোনোবাখনত যে কয়দী পলায়ন কৰিছে কোনোবাখনত ভিতৰ ভাগত ড্ৰাগছৰ বেয়া চলিছে নাৰীৰ সৰবৰাহ কৰিছে এনেধৰণৰ এটা কাৰুকাৰ্য চলি আছে বিশেষকৈ যদিও কোৱা হয় যে কেন্দ্ৰীয় কাৰাগাৰত বন্ধ কোঠৰী বুলি কোৱা হয় কিন্তু বন্ধ কোঠৰীত 5 ষ্টাৰৰ সুবিধা লাভ কৰি আছে অৰ্থাৎ অনুমান কৰক যে তাজ ভিভান্তা ৰেডিচন ব্লু বা অন্যান্য নভোটেলৰ নিচিনা হোটেলৰ নিচিনা এটা পৰিৱেশ ভিতৰ ভাগত গিজাই আছে এইসমূহ কথা কিন্তু প্ৰতীয়মান কৰিছে এতিয়া গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষগৰাকীয়ে গ্ৰেপ্তাৰ হৈছে যদি এনেধৰণৰ এটা স্বচ্ছতা অনা যায় যে প্ৰতিখন কাৰাগাৰ কি ধৰণৰ চলি আছে যে কিছুদিন পূৰ্বে মৰিগাঁৱৰ উপায়ুক্তগৰাকী নিজে টহল দিছিলে আৰু টহল দিয়া সময়ত যি ধৰণৰ তাতে ফ্ৰিজ আছিলে ফ্ৰিজৰ ভিতৰত ড্ৰাগছ পোৱা গৈছিলে তেনেকুৱা বহু উদাহৰণ আছে অসমৰ প্ৰতিখন থানাৰ বিৰুদ্ধে এনেধৰণৰ বা কেন্দ্ৰীয় কাৰাগাৰৰ বিৰুদ্ধে এনেধৰণৰ অভিযোগসমূহ আছে আৰু এই মুহূৰ্তত ডিচিপিগৰাকী আহিছে সতীৰ্থই দেখুৱাইছে যে ডিচিপি আহিছে আৰু ডিচিপিয়ে তদন্ত কৰিব তদন্তৰ পিছত হয়তো তেখেতে সংবাদমেল সম্বোধন কৰিব বা সোধপোছ কৰিব জেৰাৰ বাবে এই মুহূৰ্তত পূব গুৱাহাটী জিলাৰ ডিচিপি আমি মৃণাল ডেকাক দেখিবলৈ পাইছোঁ আমি এই মুহূৰ্তত ডিচিপিগৰাকী আহি ভিতৰ ভাগলৈকে প্ৰৱেশ কৰিছে আৰু ডিচিপিগৰাকী হয়তো কিছু সময় পিছতে ভিতৰ ভাগৰ পৰা যেতিয়া সকলো তথ্য পাতি ল'ব বা লোৱাৰ পিছত তেখেতে কি কেছ অফ গ্যাৰাণ্টেডত গ্ৰেপ্তাৰ কৰা হ'ল সেই সকলো কথা বিৱৰি সংবাদমেল সম্বোধন কৰিব আৰু ঠিক একেদৰে উল্লেখ কৰিছিলে যে এই গোটেই গোচৰটো যদি চোৱা যায় যে প্ৰবীণ কুমাৰ হাজৰিকা যিগৰাকী গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ ছুপাৰিণ্টেণ্ডেণ্ট অৰ্থাৎ অধীক্ষক তেওঁ দাখিল কৰিছিলে গোচৰ আৰু গোচৰ দাখিল কৰাৰ সময়ত কিন্তু এইগৰাকী কাৰাধ্যক্ষ নিজেও লগত আহিছিলে আৰু লগত আহি তেখেতসকলে দাখিল কৰিছিলে গোচৰ দাখিল কৰাৰ সময়ত দুগৰাকী আৰক্ষী বিষয়া 4 এপিবিএনৰ জোৱান হয় তেখেতসকলে সেই তাতে NDPSৰ গোচৰত তেখেতসকলক গ্ৰেপ্তাৰ কৰাইছিলে যে নিষিদ্ধ নিচাজাতীয় সামগ্ৰী NDPS হৈছে
নিষিদ্ধ নিচাজাতীয় সামগ্ৰী বিশেষকৈ ড্ৰাগছ আৰু ভাঙৰ সৰবৰাহৰ লগত জড়িত বুলি গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু তেখেতসকলক দুদিনৰ জিম্মাত বিচাৰিছিলে বশিষ্ঠ আৰক্ষীয়ে দুদিনৰ জিম্মাত লোৱাৰ সময়ছোৱাত যেতিয়া তেখেতসকলক সোধপোছ কৰিলে সোধপোছৰ অন্তত গম পোৱা গ'ল যে এই গোটেই কাৰবাৰটোৰ লগত বা নেক্সাছটোৰ লগত যিগৰাকী কাৰাধ্যক্ষ আছে দেৱকমল বৰুৱা জড়িত হৈ আছে আৰু তেখেতসকলৰ ভাষ্য গ্ৰহণ কৰাৰ পিছতে দেৱকমল বৰুৱাক বশিষ্ঠ থানালৈকে অনা হ'ল আৰু অনাৰ পিছতে তেওঁক জেৰাৰ অন্তত তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল 47/2026 নম্বৰৰ গোচৰ আৰু BNSৰ তিনিটাকৈ ধাৰা 250 নম্বৰ ধাৰা 199 ধাৰা আৰু 308 ধাৰা তাত সংলগ্ন কৰা হৈছে আৰু এই মুহূৰ্তত ডিচিপি গৰাকী আহি উপস্থিত হৈছে ডিচিপি গৰাকীয়ে ভিতৰ ভাগত প্ৰৱেশ কৰিছে আৰু ভিতৰ ভাগৰ প্ৰৱেশ কৰাৰ সমান্তৰালভাৱে তেওঁক সোধপোছ কৰাৰ পিছত তেওঁক প্ৰথম পৰ্যায়ত মেডিকেল কৰোৱা হ'ব মেডিকেল গুৱাহাটী মহানগৰীৰ হেল্থ চিটি হস্পিটেলত কৰোৱা হয় এই বশিষ্ঠ থানাৰ অধীনত থকা আৰু তাত মেডিকেল কৰাৰ পিছতে তেওঁক পুনৰ ইয়ালৈকে অনা হ'ব ইয়াৰ পৰা তেওঁক ন্যায়ালয়লৈকে নিয়া হ'ব আৰু ন্যায়ালয়ে হয়তো আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা 3 দিনৰ জিম্মাত বিচৰাৰ সম্ভাৱনা আছে কাৰণ পূৰ্বৰ যি দুগৰাকী কয়দীৰ কথা উল্লেখ কৰিলোঁ যি দুগৰাকী আৰক্ষীৰ জোৱান ফ'ৰ এপিবিয়ানৰ কংকন আৰু দেৱজিৎ দাস কংকন আৰু দেৱজিৎক 3 দিনৰ জিম্মাত বিচাৰিছিলে কিন্তু ন্যায়ালয়ে 2 দিনৰ জিম্মাত দিছিলে আৰু সেই ন্যায়ালয়ৰ 2 দিনৰ জিম্মাত দিয়াৰ পিছতে এই গোটেই কথাখিনি পৰলৈকে আহিছিলে ঠিক একেদৰে কাৰাধ্যক্ষগৰাকীৰ পৰা বহু হয়তো কথা উলিয়াব আছে তাৰ বাবে 3 দিনৰ জিম্মাত বিচাৰিব হয়তো ন্যায়ালয়ৰ ফালৰ পৰা 2 দিনৰ জিম্মাত দিয়াৰ সম্ভাৱনা আছে আৰু 2 দিনৰ জিম্মাত দিয়াৰ পিছতে পুনৰ এই 2টা দিনত তেখেতক তদন্ত কৰি কি তথ্য লাভ কৰে বা কি নতুন তথ্য বা কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত চলি থকা অৰাজকৰ কথা আৰু কিবা নতুন দিশ পোহৰলৈ আহে নেকি নিশ্চয়কৈ ওলাই পৰিব জেৰাৰ সময়ছোৱা ধন্যবাদ আমাক এইখিনি তথ্য আপুনি দিলে উৎপল আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হ'ম মুখ্যমন্ত্ৰীৰ মন্তব্য 8 ফেব্ৰুৱাৰীত গৌৰৱ গগৈৰ বিৰুদ্ধে ডাঙৰ অভিযোগ প্ৰমাণ সহকাৰে দিম মই জানো মোৰ বিৰুদ্ধে এটা অভিযোগ কোনেও প্ৰমাণ কৰিব নোৱাৰে সেয়ে তেওঁলোকে নিশ্চয়কৈ মোক বদনাম কৰাৰ চেষ্টা কৰিব 1996 চনৰ পৰাই এই অভিযোগবোৰ শুনি আছো কিন্তু কোনেও প্ৰমাণ কৰিব পৰা নাই 9 ফেব্ৰুৱাৰীত কংগ্ৰেছৰ আটাইকেইজনৰ বিৰুদ্ধে গোচৰ তৰিম তেওঁলোকে আদালতত প্ৰমাণ কৰক হিমন্ত বিশ্ব শৰ্মাই কি অপৰাধ কৰিছে বুলি মন্তব্য মুখ্যমন্ত্ৰী প্ৰথম কথাটো হ'ল যে 8 তাৰিখে এই ব্যক্তিজনৰ বিৰুদ্ধে আমি এটা ডাঙৰ অভিযোগ প্ৰমাণ সহকাৰে আনিব গৈ আছোঁ ইয়াৰ আগতে তেওঁলোকে ডেফিনেটলি চেষ্টা কৰিব যে মোক অলপ বদনাম কৰা মোক অলপ অপমান কৰা কিন্তু মই নিজে জানো যে মোৰ বিৰুদ্ধে এটা কথাও কোনেও প্ৰমাণ কৰিব নোৱাৰে কাৰণ মই যেহেতু একো নকৰোঁৱে আৰু আজিলৈকে মই ৰাজনীতিত অহাৰ পৰা 1996 চনৰ পৰা এই কথাবোৰ মই শুনিয়ে আছোঁ কিন্তু আজিলৈকেতো কোনেও একো সৰু প্ৰমাণ এটাও কৰিব পৰা নাই 9 তাৰিখে এই গোটেই কেইজনৰ বিৰুদ্ধে মই আদালততো গোচৰ দিম আৰু তেওঁলোকে আদালতত প্ৰমাণ কৰক যে হিমন্ত বিশ্ব শৰ্মাই ক'ত ভুল কাম কৰিছে কংগ্ৰেছৰ অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা দল তেওঁলোকে নতুন বৰ অসম বনাম বুলি দেৱাল লিখন কৰিছে নতুন বৰ অসম মানে মিয়াক লৈ বৰ অসম বনাব কংগ্ৰেছৰ পৰিৱৰ্তনৰ শ্লোগানক এই ধৰণে সমালোচনা কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পাৰ্টিত এই গোটেই কেইজন কংগ্ৰেছী এওঁলোক হ'ল এটা ক'ব গ'লে অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা পাৰ্টি তেওঁলোকৰ আৰু একো নাই সিদিনাখনো মই কৈছিলোঁ গোটেই গুৱাহাটীত তেওঁলোকে ৱালিং কৰিছে নতুন বৰ অসম মানে কি মানে মিয়াক লৈ পেলাই বৰ অসম হ'ব এই কথাবোৰ আমাৰ মানুহে তেওঁলোকক দেখি আছে তেওঁলোকে ভাবিছে যে মানুহে তেওঁলোকক দেখি থকা নাই মানুহে তেওঁলোককো দেখি আছে আজি কংগ্ৰেছ দলে উত্তৰ দিব লাগিব গড় হত্যা মাৰি গড়ৰ খৰ্গবিলাক কাক বিক্ৰী কৰিছিল সেইবিলাক বন্ধ কৰাটো আজি মোৰ অপৰাধ হৈ গ'ল গড় হত্যা বন্ধ কৰাটো মোৰ অপৰাধ হ'ল 1,60,000 ল'ৰাক টকা নোখোৱাকৈ চাকৰি দিয়াটো অপৰাধ হ'ল এইবিলাক হ'ল মোৰ অপৰাধ আৰু তেওঁলোকে মিয়াক স্বজন তোষণ তেওঁলোকৰ যিমান এক প্ৰকাৰ ক'ব গ'লে 8 তাৰিখে মই ভাল কৰি ক'ম তেওঁলোকৰ যিমান অপকৰ্ম অসমৰ মানুহে তেওঁলোকক এইবাৰ ভাবিব নোৱাৰা ধৰণে শাস্তি দিব কংগ্ৰেছৰ ৱেবছাইটত বেটাৰ লাক নেক্সট টাইম পাইজান ওলোৱাক লৈ কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰথম কংগ্ৰেছে বুজি পাব লাগে যে আজিকালি ৱেবছাইট কোনেও নাচায় আজিকালি মানুহে এপ চায় ৱেবছাইটৰ দিন কেতিয়াবাই পাৰ হৈ গ'ল তেওঁলোকে অসমীয়া মানুহক এতিয়াও পিছ পৰি থকা বুলি ভাবে
এতিয়া ছফ্টৱেৰ নাই, এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আহি গ'ল। আজিৰ দিনত কোনোবাই ৱেবছাইট খোলে নেকি? আজিৰ দিনত মানুহে এপ লঞ্চ কৰে। যদি সঁচাকৈ কিবা এটা কৰিব খুজিছে, তেওঁলোকৰ কোনো ন্যূনতম সমসাময়িক জ্ঞানো নাই। আৰু মই লাহেকৈ ক'ম যে যিকেইজন ব্যক্তিয়ে গৌৰৱ গগৈৰ লগত লগ লাগি এইবোৰ কাম কৰি আছে, সেই ব্যক্তিকেইজনো কিমান ডেঞ্জাৰাছ 8 তাৰিখে প্ৰথম এইটো কৈ ল'ম। তাৰপিছত এওঁলোকৰ আগে পিছে লাগি থকা মানুহখিনিৰ কথাও মই ক'ম যে এওঁলোক কিমান ডেঞ্জাৰাছ। এজন গৌৰৱ গগৈৰ লগত ব্যক্তি লাগি আছে যোনে এইবিলাক বনাই আছে। তেওঁ এখন কিতাপ লিখিছিলে। কিতাপখনত তেওঁ এইটো কথা লিখিছিলে যে অসমত অসমীয়াবিলাকহে বাহিৰৰ পৰা আহিছে, মিয়াবিলাক অৰিজিনেল বাসিন্দা। আৰু কিতাপ লিখিছিলে, মই আজি নাম নকওঁ কাৰণ 8 তাৰিখে এটা এটাকৈ ক'ম। গৌৰৱ গগৈৰ লগত থকা মানুহজনে কি লিখিছিলে যে অসমত অসমীয়াবিলাকহে বোলে ভগনীয়া, আমিহে বাহিৰৰ পৰা আহিছোঁ, আৰু মিয়াবিলাকহে বোলে অৰিজিনেল। ৰাজীৱ ভৱনত কেৱল অসমীয়া বিৰোধী কাম কাজেই চলি থাকে বুলিও ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ। অসমীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰাৰ ঘাটি হৈ পৰিছে ৰাজীৱ ভৱন। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই বিস্ফোৰক অভিযোগ, এনে কোনো কথাই নকয় বুলি দাবী মুখ্যমন্ত্ৰীগৰাকীৰ। এটা ডাঙৰ অসমীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ ঘাটি এটা ৰাজীৱ ভৱন পৰিণত হৈছে। তাত অকল এণ্টি আছামিজ কামবিলাকে চলি আছে, পুৰা অসম বিৰোধী। আৰু মই এনে একো কথা নকওঁ। এটা ডাঙৰ অসমীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ ঘাটি এটা ৰাজীৱ ভৱন পৰিণত হৈছে। তাত অকল এণ্টি আছামিজ কামবিলাকে চলি আছে, পুৰা অসম বিৰোধী। আৰু মই এনে একো কথা নকওঁ। 14 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ কাৰ্যসূচী। প্ৰথমে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলন উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, আৰু পলাশবাৰীত IIMৰ অস্থায়ী কেম্পাছৰো শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীয়ে। গুৱাহাটীৰ বাবে 100খন ইলেক্ট্ৰিক বাছৰো শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীয়ে। গুৱাহাটীত নেশ্যনেল ডেটা চেণ্টাৰৰো আৰম্ভণি কৰিব, শুভ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। খানাপাৰা খেলপথাৰত বিজেপিৰ বুথ সন্মিলনত ভাগ ল'ব মোদীয়ে। গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ যাব। তাৰ পিছতে প্ৰধানমন্ত্ৰী মোদী মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথতেই অৱতৰণ কৰিব প্ৰধানমন্ত্ৰীৰ বিমান। ডাঙৰ খবৰ, মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰধানমন্ত্ৰীৰ বিমানে অৱতৰণ কৰিব। আৰু প্ৰধানমন্ত্ৰীৰ উপস্থিতিত মৰাণৰ ৰাজপথত বায়ু সেনাই প্ৰদৰ্শন কৰিব এয়াৰ শ্ব'। এটা ডাঙৰ ইভেণ্ট, বা এই মুহূৰ্তত ক'বলৈ গ'লে ডাঙৰ দিশ এটা প্ৰধানমন্ত্ৰীৰ ভ্ৰমণসূচীৰ। মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱতৰণ কৰিব আনকি ৰাফেল সুখয় আদিয়ে। মাৰ্চত পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী মোদী। আজাৰাত এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কেইবাটা উদ্দেশ্যলৈ আহিব। তেখেত প্ৰথম উত্তৰ গুৱাহাটীৰ মাজত কুমাৰ ভাস্কৰ বৰ্মা সেতু উদ্বোধন কৰিব। দ্বিতীয়তে পলাশবাৰীত যি ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট হ'ব, তাৰে যিটো ক্লাছ আৰম্ভ আমি বঙৰাৰ পৰা কৰিম। প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট IIMৰ শুভ আৰম্ভণি কৰিব। আৰু তেখেতে গুৱাহাটী মহানগৰীৰ বাবে 100খন ইলেক্ট্ৰিক বাছ শুভ উদ্বোধন কৰিব। আৰু গুৱাহাটীত NICয়ে স্থাপন কৰা নেশ্যনেল ডেটা চেণ্টাৰ উদ্বোধন কৰিব। তাৰপিছত তেওঁ খানাপাৰা ফিল্ডত ভাৰতীয় জনতা পাৰ্টীৰ বুথ সন্মিলন এখনত অংশগ্ৰহণ কৰিব। তৃতীয়তে তাৰ পৰা তেখেত ডিব্ৰুগড়লৈ যাব, আৰু ডিব্ৰুগড়ৰ মৰাণৰ যিটো আমি নেশ্যনেল হাইৱে, সেই হাইৱেৰ ওপৰতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বিমানেৰে অৱতৰণ কৰিব। ডিব্ৰুগড় এয়াৰপৰ্টত নহয়, হাইৱেত, ৰাস্তাৰ ওপৰত তেখেতে অৱতৰণ কৰি তেখেত অলপ সময় তাতে থাকিব। ইন দি মিন টাইম ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ ৰাফেল, সুখয়, বিভিন্ন বিমান যি আমি গুৱাহাটীত এৰ'ছত দেখা পাইছিলোঁ, গুৱাহাটীৰ এৰ'ছত ওপৰত উৰিছিলে। ইয়াত সেই গোটেই ফ্লাইটবিলাক ৰাস্তাত নামিব। প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আধা ঘণ্টা 40 মিনিট সময় তাক চাব। চাই পেলাই তেখেত
পুনৰ উভতিব মাৰ্চত তেখেতে আকৌ এবাৰ অসমলৈ আহিব বুকাজনৰ খটখটি 2 অস্ত্ৰ সৰবৰাহকাৰীক আটক কৰা হৈছে এগৰাকী মহিলাসহ এজন পুৰুষ সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে 2 সৰবৰাহকাৰীৰ পৰা জব্দ কৰিছে আমেৰিকাত নিৰ্মিত এটা .32 পিষ্টল আৰু 2 সজীৱ গুলী ধৃত এই 2জন ডিমাপুৰৰ বাৰ্মা কেম্পৰ মেজাংকুংবো আৰু জুথিউলিউ উল্লেখযোগ্য যে লাহৰিজান দিশৰ পৰা চান্দে বজাৰ অভিমুখে এখন স্কুটিৰে গৈ থকা অৱস্থাত চান্দে বজাৰ ৰেলৱে ক্ৰছিঙৰ গেটৰ সমীপতে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হৈছিল ফলত 2 স্কুটি আৰোহী আঘাতপ্ৰাপ্ত হৈছিল আৰু খবৰ পোৱা মাত্ৰকে খটখটি আৰক্ষী থানাৰ আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হয় আঘাতপ্ৰাপ্ত 2জনক উদ্ধাৰ কৰি স্কুটিখনৰ নথিপত্ৰ তালাচী কৰাৰ সময়তে আমেৰিকাত নিৰ্মিত এই পিষ্টল আৰু 2 সজীৱ গুলী উদ্ধাৰ কৰিবলৈ সক্ষম হয় সম্প্ৰতি এই 2 সৰবৰাহকাৰীক মাৰাথন জেৰা অব্যাহত ৰাখিছে খটখটি আৰক্ষীয়ে শিৱসাগৰৰ ভটিয়াপাৰত দুষ্কৃতিকাৰীয়ে মিয়া বিৰোধী শ্লোগান লিখা হৰ্ডিং ফলাৰ পিছতে এজাহাৰ দাখিল কৰিছে জাতীয় সংগ্ৰামী সেনা অসমে শিৱসাগৰৰ জয়সাগৰ আৰক্ষী চকীত আজি পুৱাই এজাহাৰ দাখিল কৰিলে জাতীয় সংগ্ৰামী সেনা অসমে হৰ্ডিং ফলা দুষ্কৃতিকাৰী কৰায়ত্ব কৰাৰ দাবী জনায় সংগঠনটোৱে কোনো কাৰণতে উজনিত মিয়াক থিতাপি ল'বলৈ দিয়া নহ'ব বুলিও পুনৰ হুংকাৰ দিছে জাতীয় সংগ্ৰামী সেনা অসমে উল্লেখযোগ্য যে শিৱসাগৰত মিয়াৰ বিৰুদ্ধে অভিযান আৰম্ভ হোৱাৰ সময়তে মিয়াৰ সমৰ্থনত সক্ৰিয় হৈছে 2টা চক্ৰ মিয়া খেদাৰ আহ্বানেৰে জাতীয় সংগ্ৰামী সেনা ঘৰে ঘৰে অভিযান চলোৱাৰ লগতে বিভিন্ন স্থানত পোষ্টাৰ আৰি অভিযান আৰম্ভ কৰিছিল অৱশেষত মিয়াৰ সমৰ্থনত একাংশ দুৰ্বৃত্তই ফালি পেলাইছিল মিয়া খেদক দেশ বচাও শীৰ্ষক আহ্বানেৰে লগোৱা এই পোষ্টাৰবোৰ মিয়া বিৰোধী শ্লোগান লিখি আৰি থোৱা বেনাৰ ফলাৰ পিছত আজি এই জয়সাগৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে জাতীয় সংগ্ৰামী সেনা অসমৰ বিষয়ববীয়াসকলে মোৰ কাষত বৰ্তমান তেওঁলোক জাতীয় সংগ্ৰামী সেনা অসমৰ বিষয়ববীয়াসকল আছে আপোনালোকে কি পদক্ষেপ লৈছে নহয় প্ৰথম কথা হ'ল অসমীয়া জাতিটোৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত অসমৰ প্ৰতিগৰাকী খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত জাতীয় সংগ্ৰামী সেনাই এই মিয়া বিৰোধী অভিযান যি ধৰণৰ আচলতে অব্যাহত ৰাখিছে সেই অভিযানখনক আচলতে নচ্ছাত কৰাৰ কাৰণে নাইকিয়া কৰাৰ কাৰণে একাংশ মিয়া বিৰোধী চক্ৰ শিৱসাগৰ উঠি পৰি লাগিছে এই কাৰ্যক আমি জাতীয় সংগ্ৰামী সেনা শিৱসাগৰ জিলা সমিতিৰ তৰফৰ পৰা ধিক্কাৰ জনাইছো আমি বাৰম্বাৰ এটা কথা কৈ আহিছো যে অসমীয়া জাতিটোৰ প্ৰতি ভাবুকিৰ সৃষ্টি হৈ অহা এই আচলতে মিয়াবোৰক উজনি অসম তথা অসমৰ চাৰিওদিশৰ পৰা উৎখাত কৰাৰ কাৰণে অহৰহভাৱে জাতীয় সংগ্ৰামী সেনাই ধাৰাবাহিকতা বজাই ৰাখিছে আমি অসমীয়া জাতিটোক অসমীয়া মানুহখিনিক সজাগ কৰাৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তত শিৱসাগৰৰ বিভিন্ন প্ৰান্তত আমি মিয়া বিৰোধী বিভিন্ন ধৰণৰ শ্লোগান লিখি ডাঙৰ ডাঙৰ পোষ্টাৰ বেনাৰ হৰ্ডিং ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিছো আৰু আমাৰ জাতীয় সংগ্ৰামী সেনাৰ বিষয়ববীয়াসকলে শিৱসাগৰৰ বিভিন্ন প্ৰান্তত অসমীয়া মানুহখিনিক সুৰক্ষিত কৰাৰ কাৰণে অসমীয়া মানুহখিনিক সজাগ কৰাৰ কাৰণে বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰি আহিছে শেহতীয়াকৈ যোৱাকালি আন্ধাৰৰ সুযোগ লৈ একাংশ দুৰ্বৃত্তই আমাৰ ভটিয়াপাৰস্থিত য'ত আমি এনে ধৰণৰ বেনাৰ পোষ্টাৰ লগাইছো একাংশ দুৰ্বৃত্তই ভাঙি পেলোৱা পৰিলক্ষিত হৈছে যি কাৰ্যক আমি জাতীয় সংগ্ৰামী সেনাই ধিক্কাৰ জনাইছো এনে কাৰ্য কেতিয়াও সহ্য কৰা নহব এই কথা স্পষ্ট কৰি দিছো এটা কথা চাওক এই আচলতে ৰাতিৰ অন্ধকাৰত আমাৰ সংগ্ৰামখনত মখিমূৰ কৰা এই কাৰ্য পুৰুষালীৰ বাদে বেলেগ একো নহয় তেওঁলোকক আমি জাতীয় সংগ্ৰামী সেনাৰ তৰফৰ পৰা সকিয়নি প্ৰদান কৰিছো তেওঁলোকৰ যদি সৎ সাহস আছে মিয়াৰ দালাল সমূহৰ যদি সৎ সাহস আছে আমাৰ সন্মুখলৈ আহি আমাৰ সন্মুখত আচলতে এই কাৰ্যৰ বিৰোধ কৰি দেখাওক প্ৰতিটো মিয়াৰ দালালক আমি মিয়াক যি ধৰণে পিতাৰ কাৰ্যসূচী হাতত লৈছো প্ৰতিটো মিয়াৰ দালালকো আমি ৰাজপথত গুৰুকৈ পিটন দিবলৈ জাতীয় সংগ্ৰামী সেনাই কুণ্ঠাবোধ নকৰিম এই কথা স্পষ্ট কৰি দিছো হয় পিটন দিয়া মানে আচলতে কিন্তু সেইটো আইন হাতত তুলি লোৱাৰ দৰে এটা কাৰ্য নহবনে নহয় আইন হাতত তুলি ল'বলৈ আমি বাধ্য হ'ম কাৰণ আমি ভুক্তভোগী আমাৰ কাষৰ ঘৰৰ মানুহৰ যেতিয়া হাঁহ কুকুৰা গৰু ছাগলী এই মিয়াৰূপী আচলতে ভণ্ডবোৰে চুৰ কৰিব আমাৰ অসমীয়া খিলঞ্জীয়া অসমীয়া আই বোৱাৰীক যেতিয়া ধৰ্ষণ কৰাৰ দৰে ব্যৱস্থা গ্ৰহণ কৰিব তাৰপিছত আমি এই মিয়াৰ লগত আচলতে প্ৰেম কৰাৰ সময় নহয় এতিয়া এটাই কথা অসমীয়া জাতিটো বচাবৰ হলে অসমীয়া খিলঞ্জীয়া মানুহখিনিক বচাবৰ হলে এই মিয়াৰূপী দানৱবোৰক আচলতে গৰু পিটন দি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বাংলাদেশলৈ খেদি পঠোৱাৰ বাদে বিকল্প নাই গতিকে আমি সেই সিদ্ধান্ত এটাই লৈছো য'তেই মিয়া দেখিম তাতে মিয়াৰ পিঠি বহল কৰি দিম উজনি অসম কোনো কাৰণতে মিয়াৰ আচলতে বসতি স্থল কৰিবলৈ দিয়া নহব এই কথা স্পষ্ট যিকোনো বিনিময়ত মিয়া উজনি অসম ত্যাগ কৰিব লাগিব অন্যথা আমি যিকোনো ব্যৱস্থা গ্ৰহণ কৰিম
উত্তেজনাৰ বাণীৰে জাতিক সংঘবদ্ধ কৰাৰ অনিৰুদ্ধ গতিৰে জামুগুৰিহাটত কাইলৈৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন হৰিনাম ধ্বনিৰে মুখৰ জ্যোতিবিষ্ণু সমন্বয় ক্ষেত্ৰ কাইলৈৰ পৰা উত্তৰ পূবৰ সৰ্ববৃহৎ ধৰ্মীয় অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৫ সংখ্যক অধিৱেশন মূল পথৰ কাষতে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মূল তোৰণ অধিৱেশনথলীত ধ্বনিত হৈছে জয় জগতগুৰু শ্ৰীমন্ত শংকৰ বিভিন্ন জিলাৰ পৰা সেৱা বাহিনীৰ ১১০,০০০তকৈও অধিক সেৱক সেৱিকা আহি উপস্থিত হৈছেহি জামুগুৰিহাটৰ জ্যোতিবিষ্ণু সমন্বয় ক্ষেত্ৰত মুখত হৰিনাম লৈ ভকতক সেৱা আগবঢ়াবলৈ সাজু সেৱা বাহিনীৰ সদস্যসকল ২০০০ বিঘা ভূমিৰ বিশাল সমন্বয় ক্ষেত্ৰত দৈনিক প্ৰায় ১০ লাখ ভকতক চোৱা চিতা কৰিব কেন্দ্ৰীয় সেৱা বাহিনীয়ে অধিৱেশনথলীত নিৰ্মাণ কৰা হৈছে সুবিশাল ভোজনালয় এই সুবিশাল ভোজনালয়ত ১৫,০০০ ভকতে একেলগে গ্ৰহণ কৰিব পাৰিব পুৱা আৰু গধূলিৰ আহাৰ ৰান্ধনীশালত খন্দা হৈছে ৩ শতাধিক চৌকা প্ৰতিদিনে ১০০০ ৰান্ধনীয়ে আহাৰ প্ৰস্তুত কৰিব ৰান্ধনীশালত অধিৱেশনথলীত সমাহাৰ ঘটিব নানা কৃষ্টি সংস্কৃতি আৰু সাহিত্যৰ প্ৰদৰ্শনীত জিলিকি উঠিব জামুগুৰিহাটৰ ১২ চহৰীয়া ভাওনা চতিয়াৰ ঐতিহাসিক থানাকে ধৰি শোণিতপুৰৰ ঐতিহ্য শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশনৰ বাবে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীলৈ দিয়াও হৈছে বিশেষ ছুটি অধিৱেশনলৈ যাবলৈ বিচৰা কৰ্মচাৰীসকলে লাভ কৰিব এই বিশেষ ছুটি ৬ আৰু ৭ ফেব্ৰুৱাৰীত বিশেষ ছুটিৰ ব্যৱস্থা ৰাজ্য চৰকাৰে কৰিছে হয় কাইলৈৰ পৰা অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৫ সংখ্যক বাৰ্ষিক অধিৱেশন আৰু আজি বিয়লিৰ ভাগৰ পৰাই শংকৰ সংঘৰ যিসমূহ জিলা সমিতি আছে সেই জিলা সমিতিসমূহৰ ভকত আইমাতৃসকল আহি উপস্থিত হ'বহি জামুগুৰিহাটৰ জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ এয়া হৈছে প্ৰতিনিধি যি শিবিৰ এই শিবিৰত উপস্থিত আছোঁ আৰু মোৰ সহযোগীয়ে দৃশ্য দেখুৱাইছে ইয়াত সুন্দৰকৈ প্ৰতিনিধি শিবিৰসমূহ তৈয়াৰ কৰা হৈছে আৰু প্ৰতিখন জিলাৰ বাবে পৃথকে ইয়াত প্ৰতিনিধি শিবিৰ তৈয়াৰ কৰা হৈছে আৰু প্ৰতিনিধি শিবিৰৰ সন্মুখৰে পথ নিৰ্মাণ কৰি দিয়া হৈছে যাতে ভকত সকলে গাড়ীৰে এই প্ৰতিনিধি শিবিৰলৈকে আহিব পাৰে আৰু প্ৰতিনিধি শিবিৰৰ সন্মুখতে গাড়ীৰ পৰা তেওঁলোক নামি নিজৰ বয় বস্তুসমূহ শিবিৰলৈ যাতে লৈ যাব পাৰে তাৰ ইয়াত ব্যৱস্থা কৰা হৈছে আৰু ইয়াত সুন্দৰকৈ প্ৰতিনিধি শিবিৰসমূহ ইয়াত তৈয়াৰ কৰা হৈছে আৰু বিয়লিৰ ভাগৰ পৰা দেখিবলৈ পোৱা যাব যে যিসমূহ জিলা সমিতি আছে অসমৰ বিভিন্ন প্ৰান্তৰ সেই জিলা সমিতিৰ ভকতসকল ইয়ালৈ আহিব আৰু তেওঁলোকে যি এই জামুগুৰিহাটৰ ৯৫ সংখ্যক বাৰ্ষিক অধিৱেশন সেই অধিৱেশনস্থলীত উপস্থিত হৈ আচলতে এই প্ৰতিনিধি শিবিৰতে তেওঁলোকে থাকিব হয় শিবিৰ পৰিচালনা সমিতিৰ সভাপতিগৰাকী আছে মই আপোনাৰ কাষলৈ আহিছোঁ ইয়াত সুন্দৰকৈ এই আপোনালোকে শিবিৰসমূহ সজাই পৰাই তুলিছে আৰু আজি বিয়লিৰ ভাগৰ পৰাই যিসকল প্ৰতিনিধি বা ভকতসকল ইয়ালৈ আহিব আপোনালোক আদৰিবলৈ সাজু হৈছে কি জনাব এই মুহূৰ্তত হয় জয়গুৰু সংঘৰ ৯৫ সংখ্যক বাৰ্ষিক অধিৱেশনৰ কাৰণে আমি সকলো ভকতপ্ৰাণ বৈষ্ণৱক আমি শিবিৰৰ সন্মুখেদি আহি আমাৰ শিবিৰথলীত থাকিব গাড়ী ৰাখিব পাৰিব আৰু তেখেতসকলে গাড়ীৰ পৰা নামি নিজৰ শিবিৰত বয় বস্তু ৰাখি নিজৰ বাহনখন লৈ যাব পাৰিব আৰু আমি সকলো ভকতপ্ৰাণ বৈষ্ণৱক আমি আদৰিবৰ কাৰণে সেৱা ধৰি আছোঁ কিমান শিবিৰ বনালে আৰু পৃথকে জিলাসমূহক ভাগ কৰি দিয়া হৈছে শিবিৰসমূহ আমি বৰ্তমানলৈকে ২০০ শিবিৰ বনালোঁ আৰু প্ৰত্যেকখন জিলাতে আমি শিবিৰসমূহ দিবৰ বাবে আমি সাজু হৈ আছোঁ ধন্যবাদ জনাইছোঁ আৰু মই আপোনাৰ কাষলৈ আহিছোঁ যিহেতু শিবিৰসমূহৰ লগত অনাময় ব্যৱস্থা বা পানী যোগানৰ ব্যৱস্থাটো জড়িত হৈ থাকে সেইখিনি কিমান দূৰ আগবাঢ়িছে জয়গুৰু শংকৰ আমাৰ অনাময় বিভাগটো বহুতখিনি আগবাঢ়িল প্ৰায় ১৫০০ লেট্ৰিন তাৰ ব্যৱস্থা কৰা হৈছে আৰু শৌচাগাৰ ব্যৱস্থা কৰা হৈছে আৰু ঠিক তেনেদৰে সন্মুখতে ঠিক টিউবৱেলৰ ব্যৱস্থা কৰা হৈছে আৰু যিটো টেংকিৰ পৰা পাইপলাইন সেইটো তেওঁলোকক সুবিধা দিয়া হৈছে পানী যোগানৰ ব্যৱস্থা কৰা হৈছে টেপ দিয়া হৈছে হয় ধন্যবাদ জনাইছোঁ আৰু আমি লগতে দৃশ্য দেখুৱাই আছোঁ এনেধৰণে এয়া শিবিৰসমূহ
তৈয়াৰ কৰি তোলা হৈছে আৰু প্ৰতিখন জিলাৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এনেধৰণে পৃথকে পৃথকে শিবিৰ ইয়াত প্ৰস্তুত কৰা হৈছে আৰু যিহেতু কাইলৈৰ পৰা এই অধিৱেশন অনুষ্ঠিত হ'ব তাৰ পূৰ্বে এতিয়া দেখিবলৈ পোৱা গৈছে যে শিবিৰ সাজু হৈ উঠিছে বিয়লিৰ ভাগলৈ এই শিবিৰসমূহলৈ ভকতসকল আহিব আৰু তাৰ পূৰ্বে এতিয়া যি বাকী থকা কাম সেই বাকী থকা কাম সম্পূৰ্ণ কৰাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে যে শিবিৰ পৰিচালনা সমিতি ইয়াত সম্পূৰ্ণ সাজু হৈছে ভকতক আদৰিবলৈ সাজু হৈছে আৰু যি কাইলৈৰ পৰা অধিৱেশন অনুষ্ঠিত হ'ব এই অধিৱেশনত কেইবা লক্ষাধিক লোকৰ সমাগম ঘটিব আৰু যিসকল ভকত প্ৰতিনিধি তেওঁলোক এই শিবিৰসমূহতে থাকিব আৰু তাৰ পূৰ্বে এতিয়া সজাই পৰাই তোলা হৈছে জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত প্ৰতিনিধি থাকিবলগীয়া এইসমূহ শিবিৰ আৰু কাইলৈৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 95 সংখ্যক ৰাজ্যিক অধিৱেশন আছে জিয়াভৰলীৰ মিচিং যুৱক যুৱতীয়ে প্ৰদৰ্শন কৰিব গুমৰাগ নৃত্য পুৱা গধূলি অনুশীলনত ব্যস্ত হৈ আছে মিচিং যুৱক যুৱতীসকল ইতিমধ্যে অধিৱেশনৰ প্ৰস্তুতিও প্ৰায় সম্পন্ন হৈ উঠিছে জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'ব সাংস্কৃতিক অনুষ্ঠান বিভিন্ন জাতি জনগোষ্ঠীয়ে সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰিব মিচিংসকলেও গুমৰাগ নৃত্য প্ৰদৰ্শন কৰিব শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশনত অংশগ্ৰহণ কৰাৰ উদ্দেশ্যৰে এতিয়া মিচিং যুৱক যুৱতী এনেদৰে গুমৰাগ নৃত্য কৰা অনুশীলনত ব্যস্ত থকা দেখা গৈছে আৰু ইপিনে শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশন সফল কৰাৰ লক্ষ্যৰে সকলোৱে সেৱা আগবঢ়াই আহিছে জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত গমিৰিপাল মিলনজ্যোতি যুৱক সংঘৰ 100 গৰাকী যুৱকে কৰিছে শ্ৰমদান পুৱাই গমিৰিপাল মিলনজ্যোতি যুৱক সংঘৰ প্ৰায় শতাধিক যুৱকে হাতে হাতে ঝাৰু লৈ সাফাই অভিযান কৰাৰ লগতে শ্ৰমদান কৰে জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে অস্থায়ী নামঘৰ মূল মণ্ডপ আৰু অস্থায়ী ৰংগমঞ্চ আশ্ৰয় শিবিৰ প্ৰদৰ্শনী স্থল সেৱা কেন্দ্ৰীয় বাহিনীৰ সেৱা যি মূল শিবিৰ লগতে বৃহৎ আকাৰৰ ভোজনালয় আকৰ্ষণীয় মূল তোৰণকে ধৰি সকলোখিনি নিৰ্মাণ কাৰ্য সম্পন্ন হৈছে সম্পূৰ্ণ হৈ উঠিছে 95 সংখ্যক বাৰ্ষিক অধিৱেশন এবেলি আমাৰ জামুগুৰিহাট অঞ্চলৰ জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত কৰা হৈছে সেই সমন্বয় ক্ষেত্ৰত গমেৰিপাল মিলনজ্যোতি যুৱ সংঘৰ প্ৰায় 100 উদ্যমী যুৱক আহি সেৱামূলক শ্ৰমদান কৰে অহা ইংৰাজী 6-7-8 ফেব্ৰুৱাৰীত সমূহ অসমবাসীক আমন্ত্ৰণ জনাইছো আপোনালোক আহক আৰু আমাৰ এই অনুষ্ঠানভাগ উপভোগ কৰক সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ अक्कर बक्कर बम्बे बो आखी नोबे पूरा 100 में लागा धागा चोर निकल के भागा ঘৰত কোনটো টিএমটি লগাইছে মাইটন ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথন ষ্টিল সৰকাৰি কামত কাজত নাথাকিব সফটৱেৰৰ ব্যৱস্থা পৰৱৰ্তী চৰকাৰৰ দিনত ব্যৱহৃত হ'ব এআই এআই দ্বাৰা পৰিচালিত হ'ব চৰকাৰি কাম-কাজ অনাগত 5 বছৰত চৰকাৰি ধন ৰাহি কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰীৰ চৰকাৰি কাম-কাজত পুৰণি দিনীয়া সফটৱেৰৰ দিন গ'ল বৰ্তমান এআইৰ যুগ কৃত্ৰিম বুদ্ধিমত্তাৰ দিনত অতি সহজ কামত কাজত নাথাকিব সফটৱেৰৰ ব্যৱস্থা পৰৱৰ্তী চৰকাৰৰ দিনত ব্যৱহৃত হ'ব এআই এআই দ্বাৰা পৰিচালিত হ'ব চৰকাৰি কাম-কাজ অনাগত 5 বছৰত চৰকাৰি ধন ৰাহি কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰীৰ চৰকাৰি কাম-কাজত পুৰণি দিনীয়া সফটৱেৰৰ দিন গ'ল বৰ্তমান এআইৰ যুগ কৃত্ৰিম বুদ্ধিমত্তাৰ দিনত অতি সহজে লাভ কৰিব পাৰি যিকোনো তথ্য এনে আধুনিক যুগৰ সৈতে অসমকো খাপ খুৱাব বিচাৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰি কাম-কাজত পুৰণি দিনীয়া সফটৱেৰৰ সলনি এইবাৰ কৃত্ৰিম
বিৰোধীৰে মিত্ৰতা প্ৰায় হৈছে ঘোষণাহে হেনো বাকী আছে বিৰোধীৰ মিত্ৰতা সন্দৰ্ভত কংগ্ৰেছ নেতা ৰিপুন বৰাৰ গুৰুত্বপূৰ্ণ মন্তব্য মিত্ৰতা সন্দৰ্ভত শীঘ্ৰে বিৰোধী ঐক্যমঞ্চে আনুষ্ঠানিকভাৱে ঘোষণা কৰিব বুলি তেওঁ দাবী কৰিছে এপিচিচি সভাপতি গৌৰৱ গগৈয়ে হুকিয়াকৈ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ সৈতে আসনৰ বুজাবুজি প্ৰায় কৰিছে বৰছলাতে মন্তব্য কৰিছে কংগ্ৰেছৰ নেতা ৰিপুন বৰাই বিধানসভা নিৰ্বাচনত শক্তিশালী ৰূপত বিৰোধী ঐক্যমঞ্চত অৱতীৰ্ণ হ'ব বুলিও মন্তব্য কৰিছে ৰিপুন বৰাই মোটামুটি হৈছেই বুলি আপুনি ক'ব পাৰে কাৰণ আমাৰ গৌৰৱ গগৈ ডাঙৰীয়া আৰু আমাৰ অখিল গগৈ ডাঙৰীয়া দুইজনে খুকীয়াকৈ কথা পাতিছে লুৰিণজ্যোতি ডাঙৰীয়ায়ো কথা পাতিছে গতিকে বিৰোধী ঐক্য হ'বই এইটো মানে কেৱল ঘোষণা বাকী আছে নিশ্চয় শক্তিশালী ৰূপত হ'ব আৰু বিজেপিক এইবাৰ কংগ্ৰেছে আৰু আমাৰ ইউনাইটেড অপজিশ্যনে ৰাইজৰ সহযোগত বিজেপিক উৎখাত কৰিব তামাৰহাটৰ মধ্যপেটলা গাঁৱত নিৰুদ্দেশ হৈ আছে এতিয়া এগৰাকী মেট্ৰিক পৰীক্ষাৰ্থী 28 জানুৱাৰীৰ পৰাই নিৰুদ্দেশ হৈ আছে সাকিৰুল ইকবাল হাছান পেটলা গাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়খনৰ ছাত্ৰ সাকিৰুল 10 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব মেট্ৰিক পৰীক্ষা আৰু পৰীক্ষাৰ পূৰ্বে হঠাৎ ছাত্ৰগৰাকী নিৰুদ্দেশ হোৱা তেনেকৈ কান্দোনত ভাগি পৰিছে পৰিয়ালৰ লোক বিভিন্ন ঠাইত পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰি আছে সন্ধান কিন্তু পোৱা নাই সাকিৰুলৰ ছাত্ৰজনক কোনো দুষ্ট চক্ৰতাৰ কবলত পৰাৰ সন্দেহো কৰিছে পৰিয়ালে ঘটনা সন্দৰ্ভত বাগলাহাট নিৰীক্ষণ চকীত এজাহাৰ দাখিল কৰিছে পৰিয়ালে মোৰ ল'ৰাটো মানে সাকিৰুল ইকবাল হাছান যোৱা 28 তাৰিখৰ পৰা মানে নিৰুদ্দেশ আমি মোটামুটি আমাৰ আলহী চালিৰ ঘৰত যিমানখিনি আছে আমাৰ গাঁৱত অঞ্চলত যিমানখিনি গাঁও চব আছে চব আমি বিচাৰিছোঁ কতলৈকে এতিয়া কোনো পোৱা নাই ল'ৰাটোৰ বয়স 16 বছৰ ৰানিং চলি আছে ক্লাছ 10ত পঢ়ি আছে এবাৰ 10 তাৰিখত তাৰ এক্সাম আছে ফাইনেল দিব ৰাজ্য কপাই যোৱা অভিনীল হত্যাৰ গোচৰৰ শুনানি শেষ পৰ্যায়ত আৰু 5, 6, 7 ফেব্ৰুৱাৰীত নগাঁৱৰ ছেছন আদালতত শুনানি আছে 2018 চনৰ 8 জুনত ঘটা হেতু নাৰকীয় ঘটনা কাৰ্বি আংলঙৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ গৈ এডল নৰপিশাচৰ হাতত প্ৰাণ হেৰুৱাইছিল গুৱাহাটীৰ পৰা যোৱা নীলোৎপল দাস আৰু অভিজিত নাথে খোপা ধৰাৰ অজুহাতত গণ নিগ্ৰহৰ বলি হৈছিল দুয়োজন যুৱক কাৰ্বি আংলং জিলাৰ ডকমকাত থকা কান্থিলাংছ জলপ্ৰপাত চাবলৈ যাওঁতে বৰ্বৰভাৱে আক্ৰমণৰ বলি হৈছিল অভিজিত নাথ আৰু নীলোৎপল দাস জলপ্ৰপাতৰ পৰা উভতি আহোঁতে নিশা 8 মান বজাত পানীজুৰি গাঁৱত খোপা ধৰাৰ সন্দেহত বৰ্বৰভাৱে একাংশই অত্যাচাৰ চলাই নিৰ্মমভাৱে হত্যা কৰিছিল অভিনীলক 8 বছৰৰ পিছত অভিনীলে ন্যায় পাব বুলি এতিয়া অপেক্ষা কৰিছে দুয়োটা পৰিয়ালে বহুত আশাবাদী এতিয়া 5, 6, 7 তাৰিখলৈকে আছে 7 তাৰিখটো তেখেতেও যোৱাৰ কথা বিজন মহাজন কিন্তু আমাৰ বহুত আশা কৰি আছোঁ যেন আৰু ভগৱানক এইটোৱে প্ৰাৰ্থনা কৰি আছোঁ তেওঁলোকে যেন দুখীয়ে উচিত শাস্তি পায় আমি সেইটোৱে বিচাৰোঁ আৰু তাৰ তেতিয়া পালেহে আমি অন্তৰত এটা শান্তি পাম আমি সেইটোৱে বিচাৰি আছোঁ বহুত আশা কৰি আছোঁ এইটো বস্তুৱে গুৱাহাটীৰ এটি শিশুৱে সাঁতোৰৰ জৰিয়তে গঢ়িছে এটা বিশ্ব অভিলেখ এলিফেণ্ট আইলেণ্ডত সাঁতুৰি বিশ্ব অভিলেখ গঢ়িছে এই 7 বছৰীয়া কণমানি কিউচেং হান ফুকনে আৰবীয় সাগৰত সাঁতোৰা ভাৰতৰ প্ৰথম শিশু সাঁতোৰবিদ হিচাপেও অন্য এক ৰেকৰ্ডো গঢ়িছে 7 বছৰীয়া শিশুটিয়ে কিউচেং হান ফুকনে 13 কিলোমিটাৰ সাঁতুৰিলে 3 ঘণ্টা 29 মিনিটত সৰুসজাই ক্ৰীড়া প্ৰকল্পত থকা জাকিৰ হুছেইন সাঁতোৰ প্ৰশিক্ষণ কেন্দ্ৰত গ্ৰহণ কৰিছিল সাঁতোৰৰ পাঠ কলিয়াবৰত অব্যাহত আছে হাতী মানুহৰ ভয়ংকৰ এখন সংঘাতৰ ছবি আৰু সন্ধিয়া হোৱাৰ লগালগ ঘৰৰ পৰা ওলাব নোৱাৰা অৱস্থা হৈছে এতিয়া কলিয়াবৰৰ বিভিন্ন স্থানৰ ৰাইজৰ পুৱাই হিলঘাট চামধৰা গাঁৱৰ পথাৰৰ পৰা কামাখ্যা পাহাৰৰ দিশে আগবাঢ়ি দুটাকৈ বনৰীয়া হাতী আৰু দৃশ্য দেখুৱাইছো কলিয়াবৰৰ বৰভকতি সোণাৰী কামাখ্যা পুৰা ভেটি লগতে মাধতাৰী শ্ৰৱণী সত্ৰ নাগশংকৰ বাসুদেৱ বাৰী বাঘৰ চুক বালিটিকা চামধৰা বৰুৱা চুক উপৰ চটিয়াল নসত্ৰ ভৰালী গাঁও আদি এলেকাত শতাধিক পৰিয়ালৰ ঘৰ-দুৱাৰ ভাঙি লণ্ডভণ্ড কৰিছে বন্যহস্তীয়ে 4জনকৈ লোকৰ প্ৰাণ কাঢ়ি নিয়াৰ পিছতো বন বিভাগৰ গা নলৰাত ক্ষোভিত হৈছে গঞা নিশ্চিতভাৱে অতি দুৰ্ভাগ্যজনক কথা বন বিভাগ বোলা বিভাগটো আছে নে নাই এতিয়া সন্দেহ হৈছে ৰাইজৰ
আজি অসমৰ বন বিভাগৰ অসম চৰকাৰ আটাইতকৈ ব্যৰ্থ বিভাগটোৱে হৈছে বন বিভাগ। আজি কলিয়াবৰৰ গোটেই অঞ্চলসমূহ কলিয়াবৰ সামগ্ৰিক প্ৰায়ভাগ অঞ্চলত হাতীৰ উপদ্ৰৱৰ ক্ষেত্ৰত মানুহ থাকিব নোৱাৰা হৈছে। মানুহৰ নিদ্ৰাহৰণ হৈছে, নিশা কলৈ ওলাই যাব নোৱাৰা হৈছে। এটা হাতীয়ে 4জন মানুহৰ প্ৰাণহানি কৰিছে, তাৰ পিছতো নিৰ্বিকাৰ বন বিভাগ। ধান ভঁৰাল ভাঙিছে, ঘৰ ভাঙিছে, সেইটো পিছৰ কথা। এতিয়া ভঁৰালী নামঘৰত মানুহ মাৰিছে, সৰুভগীয়াত মানুহ মাৰিছে, নিজৰ ডিপাৰ্টমেণ্টৰ মানুহ মাৰিছে, ডিপাৰ্টমেণ্টেই আগবাঢ়িবলৈ বিচৰা নাই। গতিকে সন্ধিয়া সময়ত বজাৰ সমাৰলৈ যাব নোৱাৰি, 6টা বজাৰ পিছত কলৈকো যাব নোৱাৰি, মানুহ ঘৰে ঘৰে থাকিব লাগে। আৰু যিজন হাতী আহিছে তেখেতে কোনো ভয়েই নকৰে, তেখেতে খালি মানুহ মৰাৰ ধান্দা। গতিকে প্ৰশাসনক এইটো জনাবলৈ বিচাৰিছোঁ যে প্ৰশাসনে নিজৰ বিহিত ব্যৱস্থা এটা লৈ আমাক এই হাতীটোৰ পৰা পৰিত্ৰাণ দিয়ক। স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তৰ অকৰ্মণ্যতাৰ বাবে জিয়াটো ভোগ কৰিবলগীয়া হৈছে কলিয়াবৰৰ মিছা চাহ বাগিচাৰ শ্ৰমিকে। দুটা বিধ্বস্ত পথে জ্বলা-কলা খুৱাইছে এতিয়া স্থানীয় লোকক। বিধ্বস্ত হৈ পৰিছে কলিয়াবৰৰ মিছা চাহ বাগিচাৰ পৰা শালবাৰী সংযোগী পথ, মিছা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কেলিডেন চাহ বাগিচা সংযোগী পথটো হৈ পৰিছে বিধ্বস্ত। কলিয়াবৰৰ এই পথ দুটাৰ দুৰৱস্থাৰ বাবে এতিয়া জিয়াটো ভোগ কৰিবলগীয়া হৈছে সৰ্বসাধাৰণ লোকে। শিক্ষাৰ্থী আৰু বিশেষকৈ ৰোগীয়া যিসকল লোক তেওঁলোকৰ বাবে জমৰ যন্ত্ৰণা হৈছে। স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত আৰু বিভাগীয় হেমাহিৰ বাবেই বিগত প্ৰায় 6 বছৰে মেৰামতিয়ে কৰা নহ'ল এই জৰাজীৰ্ণ পথছোৱাৰ। পথৰ দুৰৱস্থাৰ বাবে যথাসময়ত গৈ নাপায় এম্বুলেন্স। স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তৰ বিষয়টো অৱগত কৰি ভাগৰি পৰিছে অঞ্চলবাসী ৰাইজ। আৰু এই কথাখিনি তেওঁলোকে কৈছে, পথছোৱাৰ বাবে এইবাৰ মিছা চাহ বাগিচাৰ শ্ৰমিকসকলে সমষ্টিটোত পৰিৱৰ্তনো বিচাৰিছে। 2-3 কিলোমিটাৰ ৰাস্তাটো 20-25 বছৰ ধৰি বেয়া হৈ আছে। ৰাস্তাটো আপোনালোকে কৈছে বহুতবাৰ কোৱা হৈছে, বহুতবাৰ এপ্লিকেশ্যনো দিয়া হৈছে, কিন্তু আজিলৈকে ৰাস্তাটো পৰিৱৰ্তন বুলিবলৈ একোৱেই নহ'ল। আজি বোকা মাটি ধূলি তেনেকৈতে পোৱালিবোৰ স্কুললৈকে গৈছে, বেমাৰীৰ পৰা ধৰি আজি চবেই তেনেকৈয়ে গৈ আছে। কিন্তু কোনো কাৰণত আজি বিধায়কৰ আমাৰ কলিয়াবৰ সমষ্টিৰ যিজন বিধায়ক তেওঁৰ চকুত নপৰিল আমাৰ ৰাস্তাটো। বাক্সাৰ মানস সমষ্টিত ৰাইজৰ দলৰ নিৰ্বাচনী হুংকাৰ, অঞ্জন তালুকদাৰক প্ৰক্ষেপ কৰি ঐক্যবদ্ধ যুঁজৰ হুংকাৰ। আসন্ন বিধানসভা নিৰ্বাচনক কেন্দ্ৰ কৰি বাক্সাৰ 41 নম্বৰ মানস বিধানসভা সমষ্টিত নিৰ্বাচনী ৰণসিঙা বজালে অখিল গগৈৰ ৰাইজৰ দলে। সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিব ৰাইজৰ দলৰ প্ৰাৰ্থীয়ে। ইতিমধ্যে এই দলটোৱে অঞ্জন তালুকদাৰক প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে। এই সন্দৰ্ভত ৰাইজৰ দলৰ বাক্সা জিলা সমিতিয়ে এখন সংবাদমেল অনুষ্ঠিত কৰি আনুষ্ঠানিকভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি জানিব দিয়ে। সংবাদমেলত বিজেপি বিধায়ক ফণীধৰ তালুকদাৰক তীব্ৰ সমালোচনা কৰিছে। ৰাইজৰ দলে তেওঁ ভূমাফিয়াৰ পৃষ্ঠপোষক বুলি আখ্যা দিছে। লগতে তেওঁ মানাহৰ বাঘ মন্তব্যকো তীব্ৰ কটাক্ষ কৰে। এইবাৰ আমি যিহেতু আমাৰ নতুন দল, আমি নামিছো সমষ্টিত আৰু কিবা কৰি এটা দেখুৱাম বুলি আমাৰ পিনৰ পৰা আমি ৰাইজলৈ এটা আশা লৈ আহিছো। মানে মানৱ সমষ্টিত বিৰোধী একত্ৰিত হোৱাৰ ইংগিত দিছে। হয়, এইবাৰ আমাৰ কংগ্ৰেছ, CPM, CPIM, যিমান অজপ, আমি সকলোৰে পৰা একত্ৰিত হৈ এজন লৈহে আমি ইলেকশ্যন খেলাৰ ইহত নামিছো। মৰিয়নিৰ গিবন অভয়াৰণ্যৰ বনভূমি নিশা ভয়ংকৰ অগ্নিকাণ্ড। মৰিয়নিৰ গিবন অভয়াৰণ্যৰ সমীপৰ বনভূমি দুষ্ট চক্ৰই অগ্নিসংযোগ কৰি দিলে। পুখুৰীয়া দেৱাগুৰি চাপৰিৰ সমীপতে এই অগ্নিকাণ্ড। দপদপাই জ্বলি উঠিছে জুইকুৰা। এতিয়াও উমি জ্বলিয়ে আছে জুই। দুৰ্গম অঞ্চল হোৱাৰ বাবে ঘটনাস্থলীত এতিয়াও উপস্থিত হ'ব পৰা নাই ভালদৰে অগ্নি নিৰ্বাপক বাহিনী আৰু সম্পূৰ্ণৰূপে এই জুই এতিয়াও নুমুৱা নাই, উমি জ্বলি আছে আৰু কিছু আশংকাও বাঢ়িছে। ইয়াতে কোনোবাই জ্বলালেই নে নিজে জ্বলিলে নাজানো, কিন্তু কিবা কাৰণে জুইকুৰা জ্বলিলে। আৰু এতিয়া আন্ধাৰ হোৱাৰ পিছত মানুহে দেখিছে, মানুহে দেখাৰ পিছতে শব্দ ওলাই, যথেষ্ট প্ৰচণ্ড শব্দ জুই জ্বলাৰ গছ গছনি জ্বলাৰ। গতিকে তাৰ শব্দতে ওচৰৰ মানুহ ওলাই আহিছে আৰু আমিও খবৰৰ পৰা আহিছো। ইয়াত এটা বৃহৎ এৰিয়া ইতিমধ্যে জুয়ে গ্ৰাস কৰিছে। আৰু যদি এনেকে জুইকুৰা থাকে হয়তো গিবনলৈ সম্প্ৰসাৰিত হ'ব পাৰে, সেইটো এটা আশংকা ৰাইজেও কৰিছে। গতিকে গোটেই বস্তুটো দিনতহে ৰাতিপুৱাহে গম পোৱা যাব কিদৰে ইয়াৰ অনিষ্ট সাধন কৰিছে। কিন্তু এটা বৃহৎ এৰিয়া ইতিমধ্যে জুয়ে আগুৰি লৈছে
আৰু এই সময়ছোৱাত যিহেতু খৰালি সময় আৰু বহুদিন বৰষুণ নাই, গতিকে গোটেই এৰিয়াটো শুকান হৈ আছে। কেনেবাকৈ হয়তো জুই লাগিলে কোনোবাই দুষ্কৃতিকে লগাইও দিব পাৰে, সেইটো গম পোৱা নাই। এইটো যিহেতু বন বিভাগে এই মুহূৰ্তলৈ কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই বুলি স্থানীয় ৰাইজে জানিবলৈ দিছে। গতিকে আমি ভাবিম যে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰক, নহ'লে এই জুই হয়তো কেনেবাকৈ জীৱনলৈ সম্প্ৰসাৰিত হ'লে ই এটা বৃহৎ অঘটন হোৱাৰ সম্ভাৱনাও আছে। মুম্বাইৰ এটা অট্টালিকাৰ লিফ্টত গেছ বেলুন ফাটি সৃষ্টি হ'ল এটা অবৰ্ণনীয় পৰিস্থিতিৰ আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ। চাওক কিমান শিহৰণকাৰী এই ঘটনা। অট্টালিকাটোৰ লিফ্টত প্ৰৱেশ কৰাৰ লগে লগে হঠাতে বেলুনকেইটা ফাটি যায়। বেলুনকেইটা ফটাৰ লগে লগে জুই লেলিহান শিখাই স্থানী ধৰে লিফ্টটো। কথমপি প্ৰাণ ৰক্ষা পৰিছে লিফ্টত থকা লোককেইজনৰ। ঘটনাত কিছু পৰিমাণে অগ্নিদগ্ধ হয় 3গৰাকী লোক। লিফ্টত থকা চিচিটিভি কেমেৰাত বন্দী হৈছে এই বেলুন ফাটি যোৱাৰ গোটেই দৃশ্য। ঘটনাৰ পিছতে বেলুন বিক্ৰেতাৰ বিৰুদ্ধে আৰক্ষীয়ে ইতিমধ্যে গোচৰ ৰুজু কৰিছে। 14 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ কাৰ্যসূচী। প্ৰথমে তেওঁ গুৱাহাটী উত্তৰ গুৱাহাটীৰ যিখন সংযোগী নতুন দলং তেওঁ উদ্বোধন কৰিব। পলাশবাৰী IIMৰ অস্থায়ী কেম্পাছৰ শুভাৰম্ভণি কৰিব আৰু গুৱাহাটীৰ বাবে 100খন ইলেক্ট্ৰিক বাছৰো শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীয়ে। গুৱাহাটীত নেশ্যনেল ডেটা চেণ্টাৰৰ শুভ উদ্বোধন কৰিব। খানাপাৰাৰ খেলপথাৰত বিজেপিৰ বুথ সন্মিলনত ভাগ ল'ব মোদীয়ে। গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ যাব প্ৰধানমন্ত্ৰী। তাৰ পিছতে মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথতেই অৱতৰণ কৰিব প্ৰধানমন্ত্ৰীৰ বিমান। প্ৰধানমন্ত্ৰীৰ উপস্থিতিত মৰাণৰ ৰাজপথত বায়ু সেনাই প্ৰদৰ্শন কৰিব এয়াৰ শ্ব'। মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱতৰণ কৰিব ৰাফেল সুখয় আদিয়ে। মাৰ্চত পুনৰ অসম ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰীয়ে। আজাৰতে ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কেইবাটা উদ্দেশ্যলৈ আহিব। তেখেত প্ৰথম উত্তৰ গুৱাহাটীৰ মাজত কুমাৰ ভাস্কৰ বৰ্মা সেতু উদ্বোধন কৰিব। দ্বিতীয়তে পলাশবাৰীত যি ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট হ'ব, তাৰে যিটো ক্লাছ আৰম্ভ আমি বঙৰাৰ পৰা কৰিম। প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট IIMৰ শুভ আৰম্ভণি কৰিব আৰু তেখেতে গুৱাহাটী মহানগৰীৰ বাবে 100খন ইলেক্ট্ৰিক বাছ শুভ উদ্বোধন কৰিব আৰু গুৱাহাটীত NICয়ে স্থাপন কৰা নেশ্যনেল ডেটা চেণ্টাৰ উদ্বোধন কৰিব। দ্ৰুতগতিত আগবাঢ়িছে ভাৰত, কিন্তু এই গতিৰ আঁৰত আছে নেকি নতুন চিন্তা? সবিশেষ আজি নিশা 9 বজাত। দ্ৰুতগতিত কেনেকৈ ভাৰত আগবাঢ়িছে, কিন্তু এই গতিৰ আঁৰত আছে নেকি নতুন চিন্তা? সবিশেষ আজি নিশা 9 বজাত। अक्कर बक्कर बम्बे बो 80-90 पूरा 100 में लागा धागा चोर निकल के भागा। ঘৰত কোনটো TMT লগাইছে? মাই টাৰ্ণ ষ্টিল। আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি। ওকে। ষ্ট্ৰং মানে মাই টাৰ্ণ ষ্টিল। শিশুৰ হৃদৰোগৰ লক্ষণ কি কি? জন্মতে হৃদৰোগ ধৰা পৰিলে কেনেদৰে হয় চিকিৎসা? কি কি আছে চিকিৎসাৰ বিধান? শিশুৰ হৃদৰোগৰ অস্ত্ৰোপচাৰৰ সবিশেষ। নিউজ 18ত এপলৰ বিশেষজ্ঞ চিকিৎসক আজি বিয়লি 3:30 বজাত। চৰকাৰী কামত কাজত নাথাকিব ছফ্টৱেৰৰ ব্যৱস্থা। পৰৱৰ্তী চৰকাৰৰ দিনত ব্যৱহৃত হ'ব AI। AIৰ দ্বাৰা পৰিচালিত হ'ব চৰকাৰী কাম কাজ। অনাগত 5 বছৰত চৰকাৰী ধন ৰাহি কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰীৰ। চৰকাৰী কাম কাজত পুৰণিদিনীয়া ছফ্টৱেৰৰ দিন গ'ল। বৰ্তমান AIৰ যুগ। কৃত্ৰিম বুদ্ধিমত্তাৰ দিনত অতি সহজে লাভ কৰিব পাৰি যিকোনো তথ্য। এনে আধুনিক যুগৰ শিশুৰ হৃদৰোগৰ লক্ষণ কি কি? জন্মতে হৃদৰোগ ধৰা পৰিলে কেনেদৰে হয় চিকিৎসা? কি কি আছে চিকিৎসাৰ বিধান? শিশুৰ হৃদৰোগৰ অস্ত্ৰোপচাৰৰ সবিশেষ। নিউজ 18ত এপলৰ বিশেষজ্ঞ চিকিৎসক আজি বিয়লি 3:30 বজাত। চৰকাৰী কামত কাজত নাথাকিব ছফ্টৱেৰৰ ব্যৱস্থা।
পৰৱৰ্তী চৰকাৰৰ দিনত ব্যৱহৃত হ'ব AI দ্বাৰা পৰিচালিত হ'ব চৰকাৰী কাম-কাজ অনাগত 5 বছৰত চৰকাৰী ধন ৰাহি কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰীৰ চৰকাৰী কাম-কাজত পুৰণিদিনীয়া ছফটৱেৰৰ দিন গ'ল বৰ্তমান AIৰ যুগ কৃত্ৰিম বুদ্ধিমত্তাৰ দিনত অতি সহজে লাভ কৰিব পাৰি যিকোনো তথ্য এনে আধুনিক যুগৰ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ দেৱকমল বৰাক গ্ৰেপ্তাৰ বশিষ্ঠ আৰক্ষীৰ জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগত গ্ৰেপ্তাৰ ধনৰ বিনিময়ত একাংশ কয়েদীকো দেৱকমল বৰাই ৰাজসাতিথ্য দিয়াৰ অভিযোগ আৰক্ষী জোৱানে সংগ্ৰহ কৰা ধনো লাভ কৰিছিল দেৱকমল বৰাই বুধবাৰে গ্ৰেপ্তাৰ হৈছিল 2 আৰক্ষী জোৱান কংকন বৰা আৰু দেৱজিৎ দাস আজিও পাকিস্তানত সক্ৰিয় হৈ আছে গৌৰৱ গগৈৰ পত্নীৰ বেংক একাউণ্ট পাকিস্তানত কেইবাটাও বেংক একাউণ্ট আছে গৌৰৱ গগৈৰ পৰিয়ালৰ 8 ফেব্ৰুৱাৰীত গৌৰৱ গগৈৰ বিৰুদ্ধে কৰা SITৰ তদন্তৰ প্ৰতিবেদন সন্দৰ্ভত ইংগিত দি বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছৰ পৰিৱৰ্তনৰ শ্লোগান নতুন বৰ অসমক মুখ্যমন্ত্ৰীৰ সমালোচনা নতুন বৰ অসম মানে মিয়াক লৈ বৰ অসম বনাব বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছ হ'ল অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা দল কংগ্ৰেছৰ ৱেবছাইটত বেটাৰ লাক নেক্সট টাইম বাইজান ওলোৱাক লৈও কটাক্ষ মুখ্যমন্ত্ৰীৰ আজিৰে পৰা ৰাজ্যিক বিজেপিৰ বুথ বিজয় অভিযান হিন্দু বুথৰ পৰা সমষ্টিলৈ জয়লাভ কৰাৰ সংকল্প বিজেপিৰ আজাৰা বিমানকোট মণ্ডলৰ 32 নম্বৰ বুথত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ ৰাজ্যৰ প্ৰতিটো বুথতেই মন্ত্ৰী সাংসদ বিধায়কৰ অভিযানত অংশগ্ৰহণ শেষ পৰ্যায়ত অভিজিৎ নাথ আৰু নিলোৎপল দাসৰ হত্যাৰ শুনানি 5, 6, 7 ফেব্ৰুৱাৰীত নগাঁৱৰ ছেছন আদালতত হ'ব শুনানি 2018ৰ 8 জুনত সংঘটিত হৈছিল অভিনীলৰ বৰ্বৰ হত্যাকাণ্ড ডগমকাত সোপা ধৰাৰ সন্দেহত গণ নিগ্ৰহৰ বলি হৈছিল যুৱকদ্বয় কাৰ্বি আংলঙৰ কাংথিলাংছ জলপ্ৰপাত চাই ঘৰলৈ উভতাৰ পথত আক্ৰমণৰ বলি হৈছিল অভিনীল কাইলৈৰ পৰা জামুগুৰিহাটত অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 95 সংখ্যক বাৰ্ষিক অধিৱেশন শংকৰদেৱ সংঘৰ অধিৱেশনক লৈ জামুগুৰিহাটৰ জ্যোতিবিষ্ণু সমন্বয় ক্ষেত্ৰত উত্তপ্ত পৰিৱেশ বিভিন্ন স্থানৰ পৰা জামুগুৰিহাটলৈ যাত্ৰা কৰিছে লাভ বান্ধৱ আই মাতৃসকলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ ৰাজ্য চৰকাৰৰ বিশেষ ছুটিৰ ব্যৱস্থা নমস্কাৰ স্বাগতম এয়া হৈছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল উত্তৰ গুৱাহাটীত চিএম ভিজিলেন্সৰ অভিযান বিকাশ কাকতি নামৰ এজন কৰ্মচাৰীৰ ঘৰত এই অভিযান আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত এই অভিযান কামৰূপ মহানগৰ আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী বিকাশ কাকতি আয়ুক্ত কাৰ্যালয়ৰ মুখ্য কেৰাণী বিকাশ কাকতিৰ ঘৰত এই অভিযান চলোৱা হৈছে দিহিং সত্ৰৰ বিকাশ কাকতিৰ ঘৰত অব্যাহত আছে অভিযান পূৰ্বে বিকাশ কাকতি উত্তৰ গুৱাহাটী চক্ৰ বিষয়াৰ কাৰ্যালয়ত কৰ্মৰত আছিল ডেপুটেশ্যনত কামৰূপ মহানগৰ কাৰ্যালয়লৈ বদলি হৈছিল বিকাশ আৰু সেই বিকাশ কাকতিৰ উত্তৰ গুৱাহাটীৰ ঘৰত চিএম ভিজিলেন্সে অভিযান চলাইছে আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰতে এই অভিযান চলোৱা হৈছে আমাৰ সতীৰ্থ বীৰেঞ্চি কুমাৰ ডেকা আছে ফোন লাইনত বীৰেঞ্চি আৰু কি তথ্য আছে পাঞ্জল হয় আচলতে আমি কেইদিনমান পূৰ্বে এটা কথা কৈছিলো যে চিএম ভিজিলেন্সে শেহতীয়াকৈ এখন দীঘলীয়া তালিকা প্ৰস্তুত কৰিছে একাংশ দুৰ্নীতিগ্ৰস্ত চৰকাৰী বিষয়া কৰ্মচাৰীৰ সেই বিৰুদ্ধে আৰু সেই তালিকা অনুসৰি ইতিমধ্যে আজি পুৱাৰ ভাগৰ পৰা প্ৰায় 6 মান বজাৰ পৰাই উত্তৰ গুৱাহাটীৰ যি দিহিং সত্ৰ আছে সেই দিহিং সত্ৰৰ যিগৰাকী বিকাশ কাকতি যিগৰাকীয়ে ইয়াৰ পূৰ্বে আমিন গাঁৱত থকা যি ৰাজচক্ৰ বিষয়া তাৰ কাৰ্যালয়ত কাম কৰিছিল সেইখিনি সময়তে অভিযোগ উঠিছে যে তেওঁ বহু কোটি টকাৰ সম্পত্তি তেওঁ আহৰণ কৰিছিল পৰৱৰ্তী সময়ত তেওঁ ডেপুটেশ্যনত কামৰূপ মেট্ৰ' জিলাৰ আয়ুক্ত কাৰ্যালয়লৈকে বদলি হৈ আহিল আৰু ইয়াত আহি তেওঁ সেই একেখিনি কামেই আচলতে কৰিছিল আৰু সেই ধৰণে তেওঁ বৃহৎ ৰাজপ্ৰসাদ সদৃশ তেওঁ ঘৰ বনাইছে বিভিন্ন ঠাইত মাটি সম্পত্তি ক্ৰয় কৰিছে কিন্তু তেওঁৰ আচলতে যি দৰমহাৰ পৰিমাণ সেই সকলোখিনি চিএম ভিজিলেন্সে হিচাপ নিকাচ কৰি দেখিছে যে তেওঁৰ আয় বহিৰ্ভূত সম্পত্তিৰ পৰিমাণ বহুখিনি গতিকে আজি পুৱাৰ পৰাই তেওঁৰ ঘৰত অভিযান চলাইছে মাটি নথিপত্ৰ বেংক একাউণ্টকে ধৰি যি য'ত নথিপত্ৰ আছে সকলোখিনি তেওঁলোকে এই মুহূৰ্তত পৰীক্ষা কৰি আছে হয়তো এই অভিযান কিছু দীঘলীয়া হ'ব আৰু তাৰ পাছত অভিযানকাৰী দল ওলাই অহাৰ পাছত গম পোৱা যাব প্ৰকৃততে এগৰাকী বিকাশ কাকতিৰ নামে বেনামে কিমান সম্পত্তি আছে তেওঁৰ আয় বহিৰ্ভূত সম্পত্তিৰ পৰিমাণ কিমান দিনৰ পৰা এই ধৰণৰ দুৰ্নীতিৰ লগত জড়িত হৈ আছিল বা তেওঁৰ অন্য ক'ত সেই উত্তৰ গুৱাহাটীৰ বাহিৰেও মহানগৰী ক'ত তেওঁৰ সম্পত্তি আছে সেই সকলোখিনি তালিকা আমি প্ৰকাশ কৰিব পাৰিম ধন্যবাদ বীৰেঞ্চি
গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ গ্ৰেপ্তাৰ 47/26 নম্বৰ গোচৰত কাৰাধ্যক্ষ দেৱকমল বৰাক গ্ৰেপ্তাৰ কৰিছে বশিষ্ঠ আৰক্ষীয়ে জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে বৰাক ধনৰ বিনিময়ত একাংশ কয়দীক ৰাজ আতিথ্য দিয়াৰো অভিযোগ উঠিছে দেৱকমল বৰাক সোধপোছ অব্যাহত ৰাখিছে বশিষ্ঠ আৰক্ষীয়ে আদালতত হাজিৰ কৰাই 5 দিনৰ জিম্মাত বিচাৰিব আৰক্ষীয়ে বুধবাৰৰ দিনটোত গ্ৰেপ্তাৰ হৈছিল দুজন আৰক্ষী জোৱান কংকন বৰা আৰু দেৱজিৎ দাস কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত ড্ৰাগছ আৰু গাঞ্জা সৰবৰাহৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল দুয়োকে আৰু তেওঁলোকৰ স্বীকাৰোক্তিৰ ভিত্তিতে এইগৰাকী কাৰাধ্যক্ষক আজি গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত দীৰ্ঘদিনৰ পৰা অভিযোগ উঠি আহিছিল যে অনৈতিক কাম কাজবোৰ চলি আহিছে ড্ৰাগছৰ বেহা চলিছে এখন মুকলি বজাৰ চলি আছে তাত টকা দিলেই সকলো পোৱা যায় আৰু সকলো টকাত মেনেজ হৈ থাকে কয়দীক সংস্কাৰৰ বাবে নিয়া হয় কিন্তু সেই কয়দীয়ে পুনৰ সেই বেয়াতকৈ বেয়া পৰিৱেশটো লাভ কৰে কাৰাগাৰৰ ভিতৰত যাৰ ফলত কয়দীসকলৰ মানসিকতা অধিক বেয়াৰ ফালেহে ঢাল খায় কাৰাগাৰ এখনৰ ভিতৰত যদি এনে কাৰ্যকলাপ চলি থাকে বিৰূপ প্ৰতিক্ৰিয়া হ'বই বহুদিনৰ পৰা প্ৰতিক্ৰিয়া হৈ আছিল অৱশেষত জালত পৰিছে কাৰাধ্যক্ষ কেৱল কাৰাধ্যক্ষ নহয় আন যিসকল তাত কৰ্মৰত জোৱান আছে চিপাহী আছে তেওঁলোকো সমগ্ৰ ঘটনাক্ৰমৰ সৈতে জড়িত এতিয়ালৈকে 3জনক গ্ৰেপ্তাৰ কৰা হৈছে পৰৱৰ্তী সময়ত হয়তো আৰু বহু কেইজনক গ্ৰেপ্তাৰ কৰিব পাৰে তেনেধৰণৰ সম্ভাৱনাও প্ৰকাশ পাইছে এইগৰাকী কাৰাধ্যক্ষৰ নেতৃত্বতেই গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত ড্ৰাগছৰ বা গাঞ্জাৰ বেহা চলিছিল আনকি জুৱা মদৰ আড্ডাও বহিছিল কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত এনেধৰণৰ অভিযোগো আছে বহু অভিভাৱকক দুৰ্ব্যৱহাৰ কৰাৰো অভিযোগ আছে বিভিন্ন সময়ত আত্মীয় পৰিজন যদি জেলত বন্দী হৈ থাকে তেওঁলোকৰ খবৰ ল'বলৈ যোৱা পৰিয়ালৰ আন লোকসকলক এইগৰাকী কাৰাধ্যক্ষই বেয়া ব্যৱহাৰ কৰাৰো অভিযোগ আছে টকাত সকলো মেনেজ হৈছিল আনকি একাংশ কয়দীক টকাৰ বিনিময়ত ৰাজ আতিথ্য দিছিল এইগৰাকী কাৰাধ্যক্ষই অভিযোগৰ ওপৰত অভিযোগ অৱশেষত এইগৰাকী কাৰাধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে লগতে আন দুজন জোৱানো আৰক্ষীৰ জালত পৰিছে বশিষ্ঠ আৰক্ষীয়ে 5 দিনৰ জিম্মাত বিচাৰিব এওঁলোকক এয়া গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ খবৰ কাৰাধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে 47/26 নম্বৰ গোচৰত কাৰাধ্যক্ষ দেৱকমল বৰাক গ্ৰেপ্তাৰ কৰিছে বশিষ্ঠ আৰক্ষীয়ে জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে বৰাক আমাৰ সতীৰ্থ উৎপল হালৈ লাইভত আছে উৎপল যেহেতু বহুখিনি তথ্য এতিয়া উদ্ঘাটন হোৱাৰ সম্ভাৱনা প্ৰকাশ পাইছে আপোনাৰ লগত এই মুহূৰ্তত আৰু কি তথ্য আছে চাওক কিছু সময় পিছতে মোৰ সন্মুখত থকা এখন ট্ৰেভেলাৰ বাহন আছে অতি থৈ দেখুৱাব এই ট্ৰেভেলাৰ বাহনখনৰ জৰিয়তেৰে তেওঁক মেডিকেল কৰাব নিব আৰু মেডিকেল কৰাব নিয়াৰ পিছতে তেওঁক যি ন্যায়ালয়লৈকে নিব লগা নিয়ম আছে সেই ন্যায়ালয়ত হাজিৰ কৰা হ'ব কিছু সময় পূৰ্বে ডিচিপি পূব গুৱাহাটীত যিগৰাকী ডিচিপি আহিছিলে মৃণাল ডেকাই জেৰা কৰিলে আৰু জেৰা কৰি তেওঁ ওলাই গৈছে ওলাই যোৱা সময়ত আমি মন্তব্য ল'ব চেষ্টা কৰিছিলোঁ কিন্তু তেখেতে কোনো ধৰণৰ মন্তব্য প্ৰদান নকৰিলে ইতিমধ্যে কংকন আৰু যি দেৱজিৎ আছিলে সিহঁত দুজনক মেডিকেল কৰাব লৈ যোৱা হৈছে মহানগৰী খানাপাৰাত থকা এখন ব্যক্তিগত খণ্ডৰ হস্পিটেললৈকে তাত তেখেতসকলক চিকিৎসাৰ যিখিনি কৰিব লাগে নিয়ম অনুযায়ী সেই চিকিৎসাখিনি কৰি পুনৰ ইয়ালৈকে লৈ অনা হ'ব ইয়ালৈকে অনাৰ পিছত তিনিওজনকে এই বাহনখনৰ জৰিয়তে যি ধৰণৰ ন্যায়ৰ ব্যৱস্থা আছে ন্যায়ালয়লৈকে নিয়া হ'ব আৰু ন্যায়ালয়ত হাজিৰ কৰা হ'ব বশিষ্ঠ আৰক্ষী থানাৰ পৰা যি ধৰণৰ যিগৰাকীয়ে এই গোটেই তদন্তটো কৰি আছে SI এগৰাকীয়ে সেই SIজনে উল্লেখ কৰা অনুযায়ী যে তেওঁক 3 দিনৰ জিম্মাত বিচৰাৰ সম্ভাৱনা আছে আৰু ন্যায়ালয়ৰ ফালৰ পৰা হয়তো 2 দিনৰ বাবে জিম্মাত দিব কাৰণ 3 দিনৰ পূৰ্বে ইয়াৰে এদিন পূৰ্বে যিহেতু 47/2026 গোচৰৰ ভিত্তিতে যি 4 এপিবিয়ানৰ যি দুগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছিলে তেখেতসকলক 3 দিনৰ বাবে জিম্মাত বিচাৰিছিলে কিন্তু ন্যায়ালয়ৰ ফালৰ পৰা 2 দিনৰ জিম্মাত দিয়া হ'ল এতিয়া আহোঁ আমি কেন্দ্ৰীয় কাৰাগাৰলৈকে কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত কি ধৰণে এনেধৰণৰ অবাধ কাৰবাৰ চলি আছিলে য'ত এখন অৰাজকময় পৃথিৱী চলি আছিলে যদিহে চোৱা যায় যে তাত সকলো যিসকলে গ্ৰেপ্তাৰ হয় তেখেতসকলে সংশোধনৰ বাবে আহে কিন্তু সংশোধনৰ পৰিৱৰ্তে তাত এক প্ৰকাৰ এনেধৰণৰ সংশোধন হয় যে য'ত বেয়াৰ পৰিৱৰ্তে বা ভালৰ পৰিৱৰ্তে গোটেইখিনি বেয়াখিনি শিকিব পাৰি য'ত ভিতৰত তেখেতসকলক বন্ধ কোঠৰীত ৰখা হয় বুলি কোৱা হয় যে সেই মুকলি আকাশলৈকে ওলোৱাই অহাৰ কথা কোৱা কিন্তু ভিতৰতে তেখেতসকলে এখন মুকলি আকাশত
বাস কৰি থাকে যাৰ টকা থাকে সেই কথা কিন্তু প্ৰতীয়মান কৰিলে অকল এইখন কাৰাগাৰে নহয় অসমৰ সমগ্ৰ কাৰাগাৰ ব্যৱস্থাটি এক প্ৰকাৰ ফোপোলা স্বৰূপসমূহ এতিয়া উন্মোচন হৈছে প্ৰত্যেক দিনে যি চোৱা যায় যে কোনোবাখন জেইলৰ পৰা কয়দি পলাইছে কোনোবাখন জেইলত ড্ৰাগছ ধৰা পৰিছে কোনোবাখন জেইলত নিচাজাতীয় সামগ্ৰীৰ প্ৰয়োগৰ ঘটিছে মেচ কৰাৰ ব্যৱস্থা কৰি দিছে এইসমূহ কিন্তু প্ৰতিখন জেলতে যদি চোৱা যায় যে এই ক্ষেত্ৰত মানৱ অধিকাৰৰো কিছু কিছু ক্ষেত্ৰত খৰ্ব হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ প্ৰতিখন জেলতে এনে ঘটনাসমূহ সংঘটিত হৈছে লখৰাত থকা কেন্দ্ৰীয় কাৰাগাৰত য'ত চৰকাৰীভাৱে 800 লোক থাকিব পাৰে তাত 1900তকৈ অধিক লোক ৰখাৰ ব্যৱস্থা কৰিছে তাৰে পৰাই অনুমান কৰক যে কোৰ্ট এই বিসংগতিটো আৰম্ভণি হৈছে য'ত 800 মানুহ থকাৰ ব্যৱস্থা আছে তাত 1900 মানুহ জাৰি কৰি হলেও তাত সোমাই দিয়া হৈছে তাৰে পৰা অনুমান কৰক যে একোজন কয়দীৰ পৰা যদি বিনাৰিধে 10 টকাকেও সংগ্ৰহ কৰা হয় প্ৰত্যেক তেতিয়াই কিমান টকা হ'ব য'ত এই ইতিমধ্যে বহুকেইটা মন্তব্য আহিছে য'ত 1100 টকাকৈ মেচ কৰিলে লোৱা হয় 4000 টকা লোৱা হয় 8000 টকা লোৱা হয় এনেধৰণৰ বহু তথ্য সময় উকলাৰ লগে লগে পোহৰলৈকে আহিছে ঠিক একেদৰে কেন্দ্ৰীয় কাৰাগাৰত যদি চোৱা যায় যে বহুকেইজন ৰাজপত্ৰিত বিষয়া এছিএছ পৰ্যায়ৰ বিষয়া এপিএছ পৰ্যায়ৰ বিষয়া কাৰাবাসত আবদ্ধ হ'ব লগা হৈছিল আৰু সেই সময়তো তেখেতসকলে এনেধৰণৰ বহু সুবিধা হয়তো লাভ কৰিছিলে কেইবাবাৰো বিধায়ক তাত গ্ৰেপ্তাৰ হৈ লখৰাত থকা কেন্দ্ৰীয় কাৰাগাৰত আছিলে আমি বহু দেখিছোঁ প্ৰাক্তন মন্ত্ৰীও কেইবাবাৰো তাতে গ্ৰেপ্তাৰ হৈ জেলত আছিলে তেনেকুৱা নামি দামী বহু লোক আছিলে সেই বহু লোকে হয়তো সেই স্থানত ভিভিআইপি সুবিধা লৈছিলে যাৰ বাবে তেখেতসকলে টকা দিবলৈ হয়তো তেখেতসকলে ওলাই সেই কথা নকৈছিলে কিন্তু চেয়াৰমেন আলীয়ে কিন্তু সেই সময়ছোৱাত আমি নিজে বাতৰি পৰিৱেশন কৰিছিলোঁ যে চেয়াৰমেন আলীয়ে কিন্তু বহু বিস্ফোৰক তথ্য সেই সময়তো দিছিলে যে একোটা বিড়িৰ দাম ভিতৰত 150 টকা হয় সেই কথা কৈছিলে চাধাৰ দাম ভিতৰত গৈ 200 টকা হয় সেইসমূহ কথা কিন্তু চেয়াৰমেন আলীয়ে যেতিয়া কেন্দ্ৰীয় কাৰাগাৰত আবদ্ধ হৈছিলে আবদ্ধ হৈ থৈ ওলাই অহাৰ পিছত সেই কথা উল্লেখ কৰিছিলে ঠিক একেদৰে আমিনুল ইছলামেও মাজে সময়ে কিন্তু সেই বিস্ফোৰণ দিছিলে যে কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত কেনেধৰণৰ এটা অৰাজকমী পৰিৱেশ চলি থাকে বা য'ত টকা দিলে সকলো সম্ভৱ হয় সেই কথা কিন্তু প্ৰতীয়মান কৰিছিলে এতিয়া যদি পুনৰ কওঁ যে কেনেধৰণৰ গ্ৰেপ্তাৰ হ'ল যিগৰাকী কেন্দ্ৰীয় কাৰাগাৰৰ অধীক্ষক আছে প্ৰবীণ কুমাৰ হাজৰিকা তেখেতে গোচৰ ৰুজু কৰিছিলে মহানগৰীৰ বশিষ্ঠ থানাত যিহেতু বশিষ্ঠ থানাৰ অধীনতে লখৰা কেন্দ্ৰীয় কাৰাগাৰখন পৰে সেই গোচৰ দিয়াৰ পিছতে প্ৰথম পৰ্যায়ত দুজনক গ্ৰেপ্তাৰ কৰা হ'ল প্ৰবীণৰ জোৱান আছিলে সেই দুজন নাম আছিলে কংকন বৰা আৰু আনজন আছিলে দেৱজিৎ দাস দুয়োগৰাকী ভিতৰ ভাগত NDPS অৰ্থাৎ নিষিদ্ধ নিচাজাতীয় সামগ্ৰী ভিতৰ ভাগলৈকে লৈ গৈ কয়দীক যোগান ধৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হ'ল যেতিয়া সেই দুজনক গ্ৰেপ্তাৰ কৰি আনি বশিষ্ঠ আৰক্ষীয়ে সোধপোছ কৰিলে বা জেৰা কৰিলে জেৰাৰ অন্তত তেখেতসকলে ক'লে যে এই কাৰুকাৰ্যৰ লগত আমি দুজনে নহয় ইয়াতে এয়াৰে যিগৰাকী অধীক্ষক তেখেতৰ নাম ৱকমল বৰুৱা তেওঁ জড়িত আছিলে তেতিয়াই ৱকমল বৰুৱাক এই বশিষ্ঠ থানালৈকে মতা হ'ল বা তেওঁক অনা হ'ল অনাৰ পিছত যেতিয়া জেৰা কৰিলে সকলো তথ্য যেতিয়া প্ৰমাণ পালে তেওঁক গ্ৰেপ্তাৰ কৰিলে আৰু গ্ৰেপ্তাৰ কৰাৰ পিছত তিনিটাকৈ BNSৰ ধাৰা লগাই দিয়া হ'ল 308, 199 আৰু 250 এই BNSৰ তিনিটা ধাৰা সংলগ্ন কৰি তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল কিছু সময় পিছতে ব্যক্তিগত খণ্ডৰ হস্পিটেললৈকে নি তেওঁক চিকিৎসা কৰা হ'ব যে চিকিৎসকৰ পৰা যিখন কাগজ ল'ব লাগে যে তেওঁৰ স্বাস্থ্য ঠিকে আছে বা ঠিকে নাই সেই কাগজখন লোৱাৰ পিছতে ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব আৰু ন্যায়ালয়ত হয়তো 3 দিনৰ জিম্মাত বিচাৰিব ঠিক একেদৰে যি ধৰণৰ মন্ত্ৰীগৰাকী আছে বিভাগীয় মন্ত্ৰী ৰূপেশ গোৱালা ডাঙৰীয়াই কিন্তু কেন্দ্ৰীয় কাৰাগাৰৰ দায়িত্বত থকাৰ পিছতো বা কাৰাগাৰৰ প্ৰতিখন কাৰাগাৰতে এবাৰ টহল দিয়াৰ কিন্তু যথেষ্ট প্ৰয়োজন আছে কাৰণ প্ৰতিখন কাৰাগাৰৰ প্ৰত্যেক দিন এনেধৰণৰ বাতৰি আহিছে কেতিয়াবা যদি কয়দী পলায়ন কৰিছে কেতিয়াবা ডিচিয়ে গৈ অভিযান চলাব লগা হৈছে মৰিগাঁৱৰ কথা আমি জানো যে বেছি দিন হোৱাই নাই মৰিগাঁৱত ডিচিগৰাকী নিজে গৈ তাত জেৰা চলাব লগা হৈছে বা অভিযান চলাব লগা হৈছে য'ত ফ্ৰিজৰ ভিতৰত এনেধৰণৰ সুৰা জব্দ কৰিছিলে ড্ৰাগছ জব্দ কৰিছিলে সেইসমূহ কথাই কিন্তু প্ৰতিখন কাৰাগাৰৰ ভিতৰত চলি থকা অৰাজকময় পৰিৱেশৰ কথাই উল্লেখ কৰিছে আজিৰ দিনটো তাতকৈ ডাঙৰ কথা যে যিগৰাকী কাৰাধ্যক্ষ কালি নিশালৈকে সেই টেবুলখনত বহি আছিলে কাৰাধ্যক্ষ হয় আজিৰ দিনটো তেওঁ সেইখন থানাৰ আলহী হ'ব লাগিব বা কাইলৈৰ পৰা যদি জিম্মাত বিচাৰে জিম্মা চেজ হোৱাৰ পিছতে সেই কাৰাগাৰখনৰে তেওঁ এগৰাকী বন্ধ কোঠৰীৰ আলহী হ'ব লাগিব অনুমান কৰক যিগৰাকীৰ ওচৰতে সৰ্বোচ্চ হৈ আছিলে বা সৰ্বোচ্চ তেওঁৰ ওচৰত আছিলে সেইগৰাকীয়ে হয়তো কালি বা পৰহি যেতিয়া তেওঁ জিম্মা চেজ হোৱাৰ পিছত সেইখন থানাৰে তেওঁ আলহী হ'ব লাগিব তাৰে পৰাই অনুমান কৰক যে কি ধৰণৰ যদি আমি শিক্ষকতাৰ নিচিনা এটা বৃত্তিৰ লগত যদি প্ৰৱৰ্চনা কৰি চাওঁ বা মিলাই চাওঁ তেতিয়াহ'লে তেওঁ সেইখন কলেজৰ অধ্যক্ষ আছিল আৰু অধ্যক্ষৰ পিছত তেওঁ একেবাৰে এতিয়া বেয়া ছাত্ৰগৰাকী হ'ব গৈ আছে সেই জেলখনৰ ভিতৰত উৎপল বৰ গুৰুত্বপূৰ্ণ কথা আৰু যিহেতু এতিয়া সকলো আদালতত নিয়াৰ ব্যৱস্থা বা আন কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে 5 দিনৰ ন্যায়িক জিম্মাটো বিচৰাৰ সম্ভাৱনা আছে বা আৰক্ষী জিম্মাত বিচৰাৰ সম্ভাৱনা আছে সেই কথাবোৰ এতিয়া আহিব কিন্তু আন দুজন কনিষ্টেবল আৰু জোৱান আৰক্ষী জোৱান তেওঁলোকৰ দায়িত্বত আছিল তেওঁলোকৰ ড্ৰাগছ বা গাঞ্জা সৰবৰাহ কৰিছিল জেলৰ ভিতৰত বিপৰীতে এই জেলখনৰ আন যিসকল কৰ্মচাৰী আছে তেওঁলোকো এতিয়া তদন্তৰ আওতালৈ অহাৰ সম্ভাৱনা আছে নেকি
চাওক যেহেতু উল্লেখ কৰিছে যে 3 দিনৰ জিম্মাত বিচাৰিলে অন্তত ন্যায়ালয়ে 2 দিনৰ জিম্মাত দিব এই 2 দিনৰ জিম্মাত লোৱা সময়ছোৱাত বহু হয়তো কথা তেখেতে জেৰাত ক'ব লাগিব বা জেৰাত আৰক্ষীয়ে তেওঁৰ মুখৰ পৰা উলিয়াব চেষ্টা কৰিব কাৰণ যদি আপুনি চিন্তা কৰক যে কনিষ্টবলৰ পৰা তাৰে ওপৰৰ ৰেংক থাকে এছিষ্টেণ্ট জেইলাৰ থাকে তাৰে পিছতে জেইলাৰ পদবীটো পোৱা যায় বা ঠিক একেদৰে আৰক্ষী প্ৰশাসনৰ নিচিনাই আসাম জেইলাৰৰ প্ৰচেছখিনি হয় কনিষ্টবলৰ হিচাপত লেন্স নায়ক মেজৰ তাৰে পিছত যদি চোৱা যায় ASI SI বা এগৰাকী ইনস্পেক্টৰ অৰ্থাৎ জেইলাৰ গৰাকী হৈছে ইনস্পেক্টৰ লেভেলত আৰু তাৰে তলতে থাকে SI তাৰে তলত থাকে ASI যে বাকীখিনি যদি চোৱা যায় যে এতিয়া সেই 4AP যিগৰাকী কনিষ্টবলকে গ্ৰেপ্তাৰ কৰা হৈছে কনিষ্টবলৰ মাজৰ যিখিনি পদছোৱাত থকা ব্যক্তি আছে হয়তো এই 2 দিনৰ জেৰাত হয়তো আৰু বহু তথ্য আহিব হয়তো এতিয়ালৈকে বহু কেইজনে এইটো সেই স্থান ত্যাগ কৰিবও পাৰে বহুতে এইটো মোবাইল ফোন অফ কৰিব পাৰে সেয়া আমিও দৃষ্টিনিবদ্ধ থাকিম যে এইকেইদিন কাৰাগাৰখনৰ পৰা কোন লোকে ছুটি লৈছে বা কাৰাগাৰৰ পৰা এই গোটেই খবৰ পোৱাৰ পিছতে কোন লোকে মোবাইল অফ কৰি ৰাখিছে কোন লোকে সেই স্থানৰ পৰা অন্য স্থানৰ বদলিৰ বাবে আবেদন কৰিছে বা আপিল কৰিছে সেইসমূহ আমাৰ দৃষ্টিনিবদ্ধ থাকিব কিন্তু এইখিনি মুহূৰ্তত ক'ব পাৰি যে কেন্দ্ৰীয় কাৰাগাৰৰ অধ্যক্ষগৰাকী বা অধ্যক্ষগৰাকীয়ে যেতিয়া কাৰাগাৰলৈকে যাব লগা হৈছে বা জেল হাজতলৈকে যাব লগা হৈছে তেতিয়াই অনুমান কৰক যে তাৰে ভিতৰ চৰাত আৰু কোন লোক হয়তো জড়িত থাকিব পাৰে কাৰণ এইগৰাকীৰ পিছফালে আৰু কোন আছে বা এওঁৰ লগত কোনে সহযোগ কৰিছিলে বিশেষকৈ এই যি ভিতৰ চৰাত নিয়ালৈকে যদি কনিষ্টবল দুজনে গেটলৈকে আনিছিলে গেটৰ ভিতৰত আকৌ বহু কেইজন কৰ্মচাৰী থাকে আৰু ঠিক একেদৰে বহু কয়দী থাকে ভিতৰত বহু দাগী কয়দীয়ে কিন্তু বিনা দ্বিধাই কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত ঘূৰি থকা আমি নিজে দেখিবলৈ পাওঁ বহু সময়ত আমি নিজে দেখিবলৈ পাইছোঁ যে বহু নামী যিসমূহ দাগী অপৰাধী আছে বিশেষকৈ বহু হত্যাৰ গোচৰত থকা কয়দী আছে পস্কো এক্টৰ অধীনত থকা গোচৰত ৰুজু হৈ থকা গ্ৰেপ্তাৰ হৈ থকা কয়দী কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত আছে আৰু তেখেতসকলে যদি চোৱা যায় যে ভিতৰ ভাগত তেখেতসকলে এখন নিজা চৰকাৰ চলাই আছে তাৰ ভিতৰত যদি আমি ক'ব খুজোঁ যে ভিতৰ ভাগত এখন নিজা চৰকাৰ আৰু অৰাজকময় পৰিৱেশ এইখন কাৰাগাৰত বা এনেধৰণৰ কাৰাগাৰত কেতিয়াও সংশোধন নহয় কয়দীৰ কাৰণ তাত গৈ বেয়াৰ পৰা বেয়া পৰিৱেশটোহে কয়দীসকলে লাভ কৰে ধন্যবাদ উৎপল আজিও পাকিস্তানত সক্ৰিয় হৈ আছে গৌৰৱ গগৈৰ পত্নী এলিজাবেথৰ বেংক একাউণ্ট পাকিস্তানত কেইবাটাও বেংক একাউণ্ট আছে গৌৰৱ গগৈৰ পৰিয়ালৰ 8 ফেব্ৰুৱাৰীৰ সংবাদমেলৰ পূৰ্বে মহা বিস্ফোৰণ ঘটালে মুখ্যমন্ত্ৰীয়ে পাকিস্তানত গৌৰৱ গগৈৰ পৰিয়ালৰ বেংক একাউণ্ট আজিও চলি আছে বুলি গুৰুতৰ অভিযোগ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈ সুধিব যে তেওঁৰ পৰিয়ালত পাকিস্তানৰ বেংকত কেইটা একাউণ্ট আছে মই আজি খালি হিণ্ট দিছোঁ আপোনালোকক তেওঁৰ পৰিয়ালৰ একাউণ্টত আজিও পাকিস্তানত ৰানিং আছে বেংক একাউণ্ট চলি আছে মই 8 তাৰিখে কমেই খালি আপোনালোকক এটা হিণ্ট দিছোঁ ট্ৰেনজেকশ্যন চলি আছে যি মানুহৰ বেংক একাউণ্ট পাকিস্তানত থাকিব পাৰে সেই মানুহ কিমান ডেঞ্জাৰাছ হ'ব আপোনালোকে খালি ভাবি চাওক গৌৰৱ গগৈ সুধিব যে তেওঁৰ পৰিয়ালত পাকিস্তানৰ বেংকত কেইটা একাউণ্ট আছে মই আজি খালি হিণ্ট দিছোঁ আপোনালোকক তেওঁৰ পৰিয়ালৰ একাউণ্টত আজিও পাকিস্তানত ৰানিং আছে বেংক একাউণ্ট চলি আছে মই 8 তাৰিখে কমেই খালি আপোনালোকক এটা হিণ্ট দিছোঁ ট্ৰেনজেকশ্যন চলি আছে যি মানুহৰ বেংক একাউণ্ট পাকিস্তানত থাকিব পাৰে সেই মানুহ কিমান ডেঞ্জাৰাছ হ'ব আপোনালোকে খালি ভাবি চাওক 8 ফেব্ৰুৱাৰীত গৌৰৱ গগৈৰ বিৰুদ্ধে ডাঙৰ অভিযোগ প্ৰমাণ সহকাৰে দিম মই জানো মোৰ বিৰুদ্ধে এটাও অভিযোগ কোনেও প্ৰমাণ কৰিব নোৱাৰে সেয়ে তেওঁলোকে নিশ্চয়কৈ মোক বদনাম কৰাৰ চেষ্টা কৰিব 1996 চনৰ পৰাই এই অভিযোগবোৰ শুনি আছোঁ কিন্তু কোনেও প্ৰমাণ কৰিব পৰা নাই 9 ফেব্ৰুৱাৰীত কংগ্ৰেছৰ আটাইকেইজনৰ বিৰুদ্ধে গোচৰ তৰিম তেওঁলোকে আদালতত প্ৰমাণ কৰক হিমন্ত বিশ্ব শৰ্মাই কি অপৰাধ কৰিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰথম কথাটো হ'ল যে 8 তাৰিখে এই ব্যক্তিজনৰ বিৰুদ্ধে আমি এটা ডাঙৰ অভিযোগ প্ৰমাণ সহকাৰে আনিব গৈ আছোঁ ইয়াৰ আগতে তেওঁলোকে ডেফিনেটলি চেষ্টা কৰিব যে মোক অলপ বদনাম কৰা মোক অলপ অপমান কৰা কিন্তু মই নিজে জানো যে মোৰ বিৰুদ্ধে এটা কথাও কোনেও প্ৰমাণ কৰিব নোৱাৰে কাৰণ মই যিহেতু একো নকৰোঁৱেই আৰু আজিলৈকে মই ৰাজনীতিত অহাৰ পৰা 1996 চনৰ পৰা এই কথাবোৰ মই শুনিয়ে আছোঁ কিন্তু আজিলৈকেতো কোনেও একো সৰু প্ৰমাণ এটাও কৰিব পৰা নাই 9 তাৰিখে এই গোটেই কেইজনৰ বিৰুদ্ধে মই আদালততো গোচৰ দিম আৰু তেওঁলোকে আদালতত প্ৰমাণ কৰক যে হিমন্ত বিশ্ব শৰ্মাই ক'ত ভুল কাম কৰিছে
কংগ্ৰেছ হ'ল অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা দল। তেওঁলোকে নতুন বৰ অসম বনাম বুলি দেৱাল লিখন কৰিছে। নতুন বৰ অসম মানে মিয়াক লৈ বৰ অসম বনাব। কংগ্ৰেছৰ পৰিৱৰ্তনৰ শ্লোগানক সমালোচনা কৰি এই মন্তব্য মুখ্যমন্ত্ৰীৰ। এই গোটেই কেইজন কংগ্ৰেছী এওঁলোক হ'ল এটা ক'ব গ'লে অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা পাৰ্টি। তেওঁলোকৰ আৰু একো নাই। সিদিনাখনো মই কৈছিলোঁ গোটেই গুৱাহাটীত তেওঁলোকে ৱালিং কৰিছে নতুন বৰ অসম। মানে কি? মানে মিয়াক লৈ পেলাই বৰ অসম হ'ব। এই কথাবোৰ আমাৰ মানুহে তেওঁলোকক দেখি আছে। তেওঁলোকে ভাবিছে যে মানুহে তেওঁলোকক দেখি থকা নাই, মানুহে তেওঁলোককো দেখি আছে। আজি কংগ্ৰেছ দলে উত্তৰ দিব লাগিব গড় হত্যা মাৰি গড়ৰ খৰ্গবিলাক কাক বিক্ৰী কৰিছিলে। সেইবিলাক বন্ধ কৰাটো আজি মোৰ অপৰাধ হৈ গ'ল। গড় হত্যা বন্ধ কৰাটো মোৰ অপৰাধ হ'ল। 1,60,000 ল'ৰাক টকা নোখোৱাকৈ চাকৰি দিয়াটো অপৰাধ হ'ল। এইবিলাক হ'ল মোৰ অপৰাধ। আৰু তেওঁলোকে মিয়াক স্বজন তোষণ তেওঁলোকৰ যিমান এক প্ৰকাৰ ক'ব গ'লে 8 তাৰিখে মই ভাল কৰি ক'ম, তেওঁলোকৰ যিমান অপকৰ্ম অসমৰ মানুহে তেওঁলোকক এইবাৰ ভাবিব নোৱাৰা ধৰণে শাস্তি দিব। মুকলিৰ পিছত কংগ্ৰেছৰ ৱেবছাইট বিকল হোৱাক লৈ মুখ্যমন্ত্ৰীৰ তীব্ৰ কটাক্ষ। কংগ্ৰেছৰ ৱেবছাইটত বেটাৰ লাক নেক্সট টাইম পাই যান ওলোৱাক লৈ কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আজিকালি মানুহে এপ চাই ৱেবছাইটৰ দিন উকলিল। কংগ্ৰেছৰ ন্যূনতম সমসাময়িক জ্ঞান নাই বুলি কটাক্ষ মুখ্যমন্ত্ৰীৰ। প্ৰথম কংগ্ৰেছে বুজি পাব লাগে যে আজিকালি ৱেবছাইট কোনেও নাচায়। আজিকালি মানুহে এপ চায়। ৱেবছাইটৰ দিন কেতিয়াবাই পাৰ হৈ গ'ল। তেওঁলোকে অসমীয়া মানুহক এতিয়াও পিছ পৰি থকা বুলি ভাবে। এতিয়া ছফ্টৱেৰ নাই, এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আহি গ'ল। আজিৰ দিনত কোনোবাই ৱেবছাইট খোলে নেকি? আজিৰ দিনত মানুহে এপ লঞ্চ কৰে। যদি সঁচাকৈ কিবা এটা কৰিব খুজিছে, তেওঁলোকৰ কোনো ন্যূনতম সমসাময়িক জ্ঞানো নাই। আৰু মই লাহেকৈ ক'ম যে যিকেইজন ব্যক্তিয়ে গৌৰৱ গগৈৰ লগত লগ লাগি এইবোৰ কাম কৰি আছে, সেই ব্যক্তিকেইজনো কিমান ডেঞ্জাৰাছ 8 তাৰিখে প্ৰথম এইটো কৈ ল'ম। তাৰ পিছত এওঁলোকৰ আগে পিছে লাগি থকা মানুহখিনিৰ কথাও মই ক'ম যে এওঁলোক কিমান ডেঞ্জাৰাছ। এজন গৌৰৱ গগৈৰ লগত ব্যক্তি লাগি আছে যোনে এইবিলাক বনাই আছে। তেওঁ এখন কিতাপ লিখিছিলে। কিতাপখনত তেওঁ এইটো কথা লিখিছিলে যে অসমত অসমীয়াবিলাকহে বাহিৰৰ পৰা আহিছে, মিয়াবিলাক অৰিজিনেল বাসিন্দা। আৰু কিতাপ লিখিছিলে, মই আজি নাম নকওঁ কাৰণ 8 তাৰিখে এটা এটাকৈ ক'ম। গৌৰৱ গগৈৰ লগত থকা মানুহজনে কি লিখিছিলে যে অসমত অসমীয়াবিলাকহে বোলে ভগনীয়া, আমিহে বাহিৰৰ পৰা আহিছোঁ, আৰু মিয়াবিলাকহে বোলে অৰিজিনেল। ৰাজীৱ ভৱনত কেৱল অসমীয়া বিৰোধী কাম কাজে চলি থাকে। অসমীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰাৰ ঘাটি হৈ পৰিছে ৰাজীৱ ভৱন। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বিস্ফোৰক অভিযোগ। এনেই কোনো কথাই নকয় বুলিও দাবী কৰে মুখ্যমন্ত্ৰীয়ে। এটা ডাঙৰ অসমীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ ঘাটি এটা ৰাজীৱ ভৱন পৰিণত হৈছে। তাত অকল এণ্টি আছামিজ কামবিলাকে চলি আছে, পুৰা অসম বিৰোধী। আৰু মই এনে একো কথা নকওঁ। এটা ডাঙৰ অসমীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ ঘাটি এটা ৰাজীৱ ভৱন পৰিণত হৈছে। তাত অকল এণ্টি আছামিজ কামবিলাকে চলি আছে, পুৰা অসম বিৰোধী। আৰু মই এনে একো কথা নকওঁ। 14 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ কাৰ্যসূচী। প্ৰথমে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং উদ্বোধন কৰিব। পলাশবাৰীত IIMৰ অস্থায়ী কেম্পাছৰ শুভাৰম্ভণি কৰিব। গুৱাহাটীৰ বাবে 100খন ইলেক্ট্ৰিক বাছৰ শুভাৰম্ভ কৰিব। গুৱাহাটীত নেশ্যনেল ডাটা চেণ্টাৰৰ শুভ উদ্বোধন কৰিব। খানাপাৰাৰ খেলপথাৰত বিজেপিৰ বুথ সন্মিলনত ভাগ ল'ব মোদীয়ে। গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ যাব প্ৰধানমন্ত্ৰী মোদী। মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথতেই অৱতৰণ কৰিব প্ৰধানমন্ত্ৰীৰ বিমান। প্ৰধানমন্ত্ৰীৰ উপস্থিতিত মৰাণৰ ৰাজপথত বায়ু সেনাই প্ৰদৰ্শন কৰিব এয়াৰ শ্ব'। মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱতৰণ কৰিব ৰাফেল, সুখয় আদিয়ে। মাৰ্চত পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী মোদী। আজৰাত এই ঘোষণা মুখ্যমন্ত্ৰীৰ। আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কেইবাটা উদ্দেশ্যলৈ আহিব। তেখেত প্ৰথম উত্তৰ গুৱাহাটীৰ মাজত কুমাৰ ভাস্কৰ বৰ্মা সেতু উদ্বোধন কৰিব। দ্বিতীয়তে
পলাশবাৰীত যি ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট হ'ব তাৰে যিটো ক্লাছ আৰম্ভ আমি বঙৰাৰ পৰা কৰিম প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট IIMৰ শুভ আৰম্ভণি কৰিব আৰু তেখেতে গুৱাহাটী মহানগৰীৰ বাবে 100খন ইলেক্ট্ৰিক বাছ শুভ উদ্বোধন কৰিব আৰু গুৱাহাটীত NICয়ে স্থাপন কৰা নেশ্যনেল ডেটা চেণ্টাৰ উদ্বোধন কৰিব তাৰ পিছত তেওঁ খানাপাৰা ফিল্ডত ভাৰতীয় জনতা পাৰ্টিৰ বুথ সন্মিলন এখনত অংশগ্ৰহণ কৰিব তৃতীয়তে তাৰ পৰা তেখেত ডিব্ৰুগড়লৈ যাব আৰু ডিব্ৰুগড়ৰ মৰাণৰ যিটো আমি নেশ্যনেল হাইৱে সেই হাইৱেৰ ওপৰতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বিমানেৰে অৱতৰণ কৰিব ডিব্ৰুগড় এয়াৰপৰ্টত নহয় হাইৱেত ৰাস্তাৰ ওপৰত তেখেতে অৱতৰণ কৰি তেখেত অলপ সময় তাতে থাকিব ইন দি মিন টাইম ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ ৰাফেল সুখৈ বিভিন্ন বিমান যি আমি গুৱাহাটীত এৰ'ছত দেখা পাইছিলোঁ গুৱাহাটীৰ এৰ'ছত ওপৰত উৰিছিলে ইয়াত সেই গোটেই ফ্লাইটবিলাক ৰাস্তাত নামিব প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আধা ঘণ্টা 40 মিনিট সময় তাক চাই পেলাই তেখেত পুনৰ উভতিব মাৰ্চত তেখেতে আকৌ এবাৰ অসমলৈ আহিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈৰ নেতৃত্বত পৰিৱৰ্তনৰ বাবে যাত্ৰা মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সৰ পৰা কামাখ্যালৈ গৈ এই যাত্ৰাৰ শুভাৰম্ভণি কৰে কংগ্ৰেছ নেতৃত্বই এই যাত্ৰাত উপস্থিত AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙকে ধৰি প্ৰদেশ কংগ্ৰেছৰ কেইবাগৰাকী নেতাকৰ্মী মা কামাখ্যাৰ আশীষ লৈ জুবিন ক্ষেত্ৰলৈ যাত্ৰা কৰে কংগ্ৰেছৰ নেতৃত্বই জুবিন ক্ষেত্ৰৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ পৰিৱৰ্তনৰ যাত্ৰা আৰম্ভ কৰিছে কংগ্ৰেছে প্ৰথমে এখন তাৰ পিছত 3খনকৈ বাহন যাব ৰাজ্যৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত ব্যৱহাৰ হ'ব এই বিশেষ বাহনখন সময় পৰিৱৰ্তনৰ যাত্ৰা আৰম্ভণি আমি সকলোৱে মা কামাখ্যা দেৱালয় মন্দিৰলৈ আহি মা কামাখ্যাৰ আমি আশীৰ্বাদ বিচাৰিছোঁ আৰু ইয়াত উপস্থিত হৈ সমগ্ৰ অসমৰ শান্তি সম্প্ৰীতি আৰু প্ৰগতিৰ কামনা কৰিছোঁ সকলোৱে মিলিজুলি আমি এখন নতুন বৰ অসম গঢ় দিব পাৰোঁ য'ত শান্তি সম্প্ৰীতি থাকক উৎপাদনশীল সমাজ প্ৰগতিশীল সমাজ আৰু সকলোৰ মাজত আইন শৃংখলা বজাই আমি এটা সক্ৰিয় আৰু সবল অসম যে আমি গঢ় দিব পাৰোঁ সেয়া কামনা কৰি আজি ইয়াত আমি সকলোৱে উপস্থিত হৈছোঁ গৌৰৱ গগৈৰ সৈতে কামাখ্যা মন্দিৰ চৌহদত নুসুমাল ৰকিবুল হুছেইন কামাখ্যা মন্দিৰৰ চৌহদৰ নাতি দূৰৈত পথৰ কাষৰ হোটেলত পৰঠাৰ জুতি ল'লে ৰকিবুল হুছেইনৰ লগতে আসিফ নজৰ জাকিৰ হুছেইন সিকদাৰো নুসুমাল মন্দিৰ চৌহদত আৰু তেওঁলোকে বাহিৰত ৰৈ এখন দোকানত পৰঠাৰ জুতি লৈ থকা দেখিবলৈ পোৱা গ'ল কলিয়াবৰৰ বামুণী আৰু হাতীগাঁও চাহ বাগিচা অঞ্চলত গড়ৰ মুক্ত বিচৰণ পুৱাই গড়ৰ মুক্ত বিচৰণক লৈ শংকিত হৈ পৰিছে অঞ্চলবাসী গড়ৰ আক্ৰমণত আহত হৈছে এটা গৰু বিগত কেইবাদিন ধৰি অঞ্চলটোত বিচৰণ কৰি আছে আৰু স্থানীয় লোকৰ মতে এই গড়টোৰ শৰীৰত আছে আঘাতৰ চিন পৰৱৰ্তী সময়ত জখলাবন্ধা খণ্ড বন বিষয়াসহ বন কৰ্মীৰ দল উপস্থিত হৈ গড়টোক খেদি পঠাবলৈ সক্ষম হয় ৰাজ্য কপাই যোৱা অভিনীল হত্যা গোচৰৰ শুনানি শেষ পৰ্যায়ত 5, 6, 7 ফেব্ৰুৱাৰীত নগাঁৱৰ ছেছন আদালতত শুনানি 2018 চনৰ 8 জুনত সংঘটিত হৈছিল সেই নাৰকীয় ঘটনাটো কাৰ্বি আংলঙৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ গৈ এদল নৰপিশাচৰ হাতত প্ৰাণ হেৰুৱাইছিল গুৱাহাটীৰ পৰা যোৱা নীলোৎপল দাস আৰু অভিজিত নাথে হুপাধৰাৰ অজুহাতত গণ নিগ্ৰহৰ বলি হৈছিল দুয়ো যুৱক কাৰ্বি আংলং জিলাৰ ডকমকাত থকা কাংথিলাংছ জলপ্ৰপাত চাবলৈ যাওঁতে বৰ্বৰ আক্ৰমণৰ বলি হৈছিল অভিজিত নাথ আৰু নীলোৎপল দাস জলপ্ৰপাতৰ পৰা উভতি আহোঁতে নিশা 8 মান বজাত পানীজুৰি গাঁৱত হুপাধৰাৰ সন্দেহত বৰ্বৰভাৱে একাংশই হত্যা কৰিছিল অভিনীলক 8 বছৰৰ পাছত অভিনীলে ন্যায় পাব বুলি অপেক্ষা কৰিছে পৰিয়ালে বহুত আশাবাদী এতিয়া 5, 6, 7 তাৰিখলৈকে আছে 7 তাৰিখটো
তেখেতেও যোৱাৰ কথা বিজন মহাজন, কিন্তু আমাৰ বহুত আশা কৰি আছোঁ যেন, আৰু ভগৱানক এইটোৱে প্ৰাৰ্থনা কৰি আছোঁ তেওঁলোকে যেন দুখীয়ে উচিত শাস্তি পায়, আমি সেইটোৱে বিচাৰোঁ। আৰু তেতিয়া পালেহে আমি অন্তৰত এটা শান্তি পাম, আমি সেইটোৱে বিচাৰি আছোঁ, বহুত আশা কৰি আছোঁ এইটো বস্তুৱে। এতিয়া আমাৰ আৰ্গুমেণ্ট চলি আছে, এইটো হয়তো 2-3টা বজাত শেষ হৈ যাব, তেতিয়া আপোনালোক গোটেইখিনি কথা ক'ম দেই। আৰু এইটো আজিয়ে নহয়, এই 3 দিন ডেট দিছে, 5-6-7 হয়। আজিৰ পৰা আৰম্ভ হৈছে, আজি 5 তাৰিখৰ পৰা 11টা বজাত আৰম্ভ হ'ল। একদম আমি খুব আশাবাদী, আমাৰ বিচাৰৰ প্ৰতি খুব আস্থা আছে, আমি খুব আশাবাদী যে কিছু সংখ্যকৰ অন্তত মেক্সিমাম পানিছমেণ্ট হ'ব আৰু বাকীখিনিও পানিছমেণ্ট হ'ব। কিমান দিনৰ ভিতৰত হ'ব গ'লে? নাই, এতিয়াতো এই পৰ্যায়টো শেষ হোৱাৰ লগে লগে এইটো আমাক 3টা দিন দিছে, আৰু হয়তো কেইটামান দিন বাঢ়িবগৈ, হয়তো বাঢ়িব পাৰে, এতিয়াও মই ক'ব নোৱাৰোঁ। কিন্তু এই আৰ্গুমেণ্টছ পৰ্যায়টো শেষ হোৱাৰ পাছত তেতিয়া ভাৰ্ডিকৰ ষ্টেজলৈ আহিব বুলি আমি গম পাইছোঁ। গতিকে ভাৰ্ডিকটো হয়তো অতি সোনকালে পাম আমি। তেওঁলোকৰ পক্ষৰ উকিল আজি আছে। আচ্ছা, তেওঁলোকৰ 2 পক্ষৰ উকিল নাথাকিলেতো কোৰ্টে নবহে, তেওঁলোকৰ থাকিবই লাগিব। বাকীখিনি কথা পিছত ক'ম দেই। আৰ্গুমেণ্ট চলি আছে। এইটো হয়তো এনেই 3টা-4টালৈকে কোৰ্ট হয়, গতিকে এইখিনি 3টা-4টা বজালৈকে চলিব। সাংঘাতিক আশাবাদী, আমি তাক লৈয়ে জীয়াই আছোঁ। আচলতে মোৰতো আৰু মোৰ এটাই ল'ৰা আছিলে, গতিকে ল'ৰাটো যেতিয়া নোহোৱা হৈ গ'ল, আমি মানে কোৰ্টৰ ওপৰতে বিশ্বাস ৰাখি যিখিনি মানে ৰায় পাম সেইখিনিৰ ওপৰত লৈয়ে জীয়াই থাকিম, সেইটোৱে মোৰ কথা। গতিকে আমি বিচাৰ প্ৰক্ৰিয়াটো বা মহামান্য আদালতৰ প্ৰতি সম্পূৰ্ণ আস্থা আছে, বিশ্বাস আছে যে আমি যিটো আমি বিচাৰিছোঁ, লগতে আমাৰ সৰ্বসাধাৰণ আপোনালোকে বিচাৰিছে। আচলতে আজি সকলোৱে খেদি অহাৰ কাৰণটো বা বিচাৰি অহাৰ কাৰণটো সেইটোৱেই যে আপোনালোকে বিচাৰিছে, গতিকে আমি হয়তো ন্যায় পাম। অন্তিম পৰ্যায়ত নীল অভিৰ শুনানি আৰু 5-6-7 আজিৰ পৰা, অৰ্থাৎ 7 ফেব্ৰুৱাৰীলৈকে নগাঁৱৰ জিলা সত্ৰৰ ন্যায়াধীশৰ আদালতত শুনানি চলিব। এক দীৰ্ঘদিনীয়া যি এক প্ৰক্ৰিয়া, যথেষ্ট লেহেমীয়া প্ৰক্ৰিয়া বুলিও বহুতে ক্ষোভ ব্যক্ত কৰিছিলে। নীলোৎপল দাস আৰু অভিজিত নাথ, দুগৰাকী সুঠাম যুৱক, সংস্কৃতিবান যুৱক, যি দুগৰাকী যুৱকে কাৰ্বি আংলঙৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ গৈ তাত যি বিভিন্ন ধৰণৰ যি অপবাদ লৈ পেলাই যথেষ্ট নৃশংসভাৱে কোবাই মৰিয়াই হত্যা কৰা হৈছিলে, যি ঘটনাই কেৱল মাত্ৰ অসমত নহয়, ভাৰতত নহয়, সমগ্ৰ বিশ্বতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিলে। এই যি গোচৰ অন্তিম অৱস্থাত পাইছেগৈ, অন্তিম পৰ্যায়ত 5-6 আৰু 7 তিনি দিন ধৰি শুনানি চলিব। ইতিমধ্যে অভিজিত নাথৰ পিতৃ তেওঁ আহি পেলাই আশা ব্যক্ত কৰিছে যে কেইবাগৰাকীও অপৰাধীয়ে উচিত শাস্তি পাব আৰু আন কেইবাগৰাকীও যিসকল লগত জড়িত আছে তেওঁলোককো শাস্তি বিহা হ'ব। আৰু যিহেতু বিচাৰ প্ৰক্ৰিয়া চলি আছে, গতিকে তেওঁলোকে মন্তব্য কৰিব বিচৰা নাই, কিন্তু তেওঁলোক আইনৰ ওপৰত আশাবাদী, তেওঁলোকৰ আইনৰ ওপৰত আস্থা আছে, ন্যায়ালয়ৰ ওপৰত আস্থা আছে। আৰু যি এক লেহেমীয়া প্ৰক্ৰিয়া, প্ৰথম অৱস্থাত যেতিয়া নীলোৎপল দাস আৰু অভিজিত নাথক 2018 চনৰ 8 জুনত যেতিয়া হত্যা কৰা হৈছিল, আৰু এই বাতৰিখন প্ৰথম পোহৰলৈ আনিছিল News18 অসম নৰ্থ ইষ্টে, আমি পুৱা 8 বজাতে গৈ তাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কৰিছিলোঁ। আৰু আজি যি অভিজিত নাথৰ পিতৃয়ে সমগ্ৰ সংবাদ মাধ্যমৰ সন্মুখত তেওঁ স্পষ্টভাৱে কৈছে যে News18 যি প্ৰথমতে বাতৰি সম্প্ৰচাৰ কৰিছিলে সেই বিষয়টো স্বীকাৰ কৰিছে। আৰু লগতে আমিও সেই সময়ত তেওঁৰ যি হত্যাৰ সুবিচাৰ বিচাৰিছিলোঁ, আৰু আজিও সকলোৱে বিচাৰিছে যে এই যি ঘটনাই সমগ্ৰ দেশ কঁপাই গৈছিলে। নীলোৎপল দাস এগৰাকী শিল্পী আছিলে, অভিজিত নাথ এগৰাকী সাংস্কৃতিক মনৰ যুৱক আছিলে, দুগৰাকী যুৱকক বিনা কাৰণত মৰিয়াই নৃশংসভাৱে যি হত্যা কৰা হ'ল, ইয়াৰ অন্তৰালত থকা অপৰাধীয়ে উচিত শাস্তি পাওক সেয়া সকলোৱে বিচাৰিছে। আৰু 3টা দিন যি শুনানি প্ৰক্ৰিয়া চলিব, এয়া অন্তিম পৰ্যায়ত আছে। বহু খেলি মেলি গ'ল, ইয়াত যি কেইবাবাৰো যি বিচাৰ প্ৰক্ৰিয়াৰ সময়ত, শুনানিৰ সময়ত যি বিপৰীত পক্ষৰ যি অধিবক্তা ইয়াত যি উপস্থিত নাছিলে, তাৰ বাবে গোচৰৰ যি যথেষ্ট লেহেমীয়া হৈছিলে বিচাৰ প্ৰক্ৰিয়া। কিন্তু এতিয়া অৱশেষত 2 পক্ষৰ অধিবক্তা আছে, আজি শুনানি চলি আছে, যুক্তি দৰ্শাইছে, আৰু মহামান্য আদালতে হয়তো অতি সোনকালেই এই ঘটনাৰ যি ৰায় প্ৰদান কৰিব। 2026ত ময়ূৰ বৰগোহাঁই হ'ব নেকি নাজিৰাৰ বিজেপিৰ প্ৰাৰ্থী? নাজিৰাৰ প্ৰাৰ্থীক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ। যোৱাবাৰ মাত্ৰ কেইশমান ভোটত পৰাজিত হৈছিল ময়ূৰ বৰগোহাঁই। 5 বছৰে সমষ্টিত কাম কৰি আছে ময়ূৰ বৰগোহাঁয়ে।
ৰাইজৰ মাজত তেওঁ জনপ্ৰিয় বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। দলে এতিয়াও কোন প্ৰাৰ্থী হ'ব ঠিক কৰা নাই, কিন্তু ময়ূৰ বৰগোহাঁই যোৱাবাৰ নিৰ্বাচন খেলিছিল, মাত্ৰ কেইশমান ভোটত তেওঁ পৰাজিত হৈছিল। যোৱা 5 বছৰ তেওঁ সামাজিক কাম কাজ কৰি আছে আৰু ৰাইজৰ মাজত জনপ্ৰিয়। দলে এতিয়াও কোন প্ৰাৰ্থী হ'ব ঠিক কৰা নাই, কিন্তু ময়ূৰ বৰগোহাঁই যোৱাবাৰ নিৰ্বাচন খেলিছিল, মাত্ৰ কেইশমান ভোটত তেওঁ পৰাজিত হৈছিল। যোৱা 5 বছৰ তেওঁ সামাজিক কাম কাজ কৰি আছে আৰু ৰাইজৰ মাজত জনপ্ৰিয়। নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়াক কটাক্ষ মুখ্যমন্ত্ৰীৰ। নাজিৰাৰ বৰ্তমান বিধায়কজন চিঠি লিখা বিধায়কহে। আজিকালি মানুহে চিঠি নপঢ়ে, সৰু সৰু মেছেজ পঢ়ে। নতুন ল'ৰা ছোৱালীৰ প্ৰথম প্ৰেম হ'লেও আজিকালি চিঠি নিলিখে বুলি বিধায়ক দেৱব্ৰত শইকীয়াক কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে। নাজিৰা এমএলএটো বৰ্তমানৰ এমএলএ ধৰণৰ নহয়তো, খালি চিঠি লিখি থাকে। আৰু আজিকালি মানুহেতো চিঠি নপঢ়ে, সৰু সৰু মেছেজ পঢ়ে। তেওঁ 3 পেজৰ চিঠি লিখি দিয়ে। গতিকে আমিও ব্যস্ততাৰ মাজত তলত দি দিওঁ। তাতকৈ হোৱাটছআপত 2টা শব্দ লিখিলে হৈ যায়, কামটো হৈ যায়। আজিকালি ইভেন নতুন ল'ৰা ছোৱালী যে প্ৰথমবাৰ প্ৰেম হয়, তাতো আজিকালি চিঠি নিলিখে, হোৱাটছআপে দিয়ে। মহানগৰীৰ কিশোৰী নিৰ্যাতনকাৰী গ্ৰেপ্তাৰ। দিছপুৰ আৰক্ষীৰ জালত পাঞ্জাবাৰীৰ কিশোৰী নিৰ্যাতনকাৰী অভিযুক্ত মহিলা আমৰিন আখতাৰ লস্কৰক গ্ৰেপ্তাৰ। কাছাৰৰ পৰা গ্ৰেপ্তাৰ আমৰিন আখতাৰ লস্কৰক। মহিলাগৰাকীৰ পুত্ৰকো আটক দিছপুৰ আৰক্ষীৰ। এতিয়াও পলাতক বাহাৰুল হক লস্কৰ। বাহাৰুল হক লস্কৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ অভিযন্তা। কাছাৰৰ পৰা গুৱাহাটীলৈ আনি থকা হৈছে দুয়োকে। বক্স পালেঙৰ ভিতৰত উদ্ধাৰ হৈছিল বনকৰা কিশোৰী। আধা ঘণ্টা ধৰি কিশোৰীগৰাকীক আবদ্ধ কৰি থৈছিল আমৰিন লস্কৰে। মহানগৰীৰ কিশোৰী নিৰ্যাতনকাৰীক অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে। দিছপুৰ আৰক্ষীৰ জালত পাঞ্জাবাৰীৰ কিশোৰী নিৰ্যাতনকাৰী অভিযুক্ত মহিলা আমৰিন আখতাৰ লস্কৰক গ্ৰেপ্তাৰ কৰা হৈছে। কাছাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আমৰিন আখতাৰ লস্কৰক। মহিলাগৰাকীৰ পুত্ৰকো আটক কৰিছে দিছপুৰ আৰক্ষীয়ে। কিন্তু এতিয়াও পলাতক বাহাৰুল হক লস্কৰ। বাহাৰুল হক লস্কৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ অভিযন্তা। কাছাৰৰ পৰা গুৱাহাটীলৈ আনি থকা হৈছে দুয়োকে। বক্স পালেঙৰ ভিতৰত উদ্ধাৰ হৈছিল বনকৰা কিশোৰীগৰাকী। আধা ঘণ্টা ধৰি কিশোৰীগৰাকীক আবদ্ধ কৰি থৈছিল আমৰিন লস্কৰে। আমাৰ ঘটিত বিৰিঞ্চি কুমাৰ ডেকা আছে ফোনলাইনত। বিৰিঞ্চি, আৰু অধিক তথ্য কি আছে আপোনাৰ লগত? পঞ্জল আচলতে চাওক, গোটেই সমগ্ৰ ঘটনাটোত আচলতে আমি প্ৰথমৰ পৰা যদি আমি চাওঁ যে আমৰিন আখতাৰ আৰু তেওঁৰ পুত্ৰ আচলতে গোটেই ঘটনাটোত মূল অভিযুক্ত। ইতিমধ্যে দুয়োগৰাকীকে গ্ৰেপ্তাৰ কৰা হৈছে। আৰু আমি যদি সেই ভিডিঅ'টো যদি আমি চাওঁ, সেই ভিডিঅ'টোত আমি থকা যি বক্স পালেংখনৰ ওপৰত থকা সেই যুৱকজনী হৈছে সেই আমৰিন আখতাৰৰ পুত্ৰ। ইতিমধ্যে কাছাৰত যিহেতু তেওঁলোকৰ পিতৃয়ে চাকৰি কৰে আৰু চাকৰি কৰি থকা জেগাতে তেওঁলোকে আত্মগোপন কৰি আছিল আৰু তাতেই তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকক বৰ্তমান আনি থকা হৈছে। কিন্তু সমগ্ৰ ঘটনাটোত আচলতে অভিযুক্ত হিচাপে এই মুহূৰ্তলৈকে কৰা নাই। তেওঁলোকৰ পিতৃ বাহাৰুল ইছলামক আচলতে এই মুহূৰ্তলৈকে অভিযুক্ত কৰা নাই, কিয়নো তেওঁ ঘটনা সেই যিখিনি সময়ত ঘটিছিল, যিখিনি সময়ত তেওঁলোকক অত্যাচাৰ কৰিছিল বা বক্স পালেঙৰ ভিতৰত যেতিয়া সোমোৱাইছিল, সেইখিনি সময়ত তেওঁ ঘৰত উপস্থিত নাছিল। গতিকে তেওঁৰ সেই চৰকাৰী বাসভৱনত আত্মগোপন কৰি থকা অৱস্থাতে মাতৃ আৰু পুত্ৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। তেওঁলোক দুয়োকে লৈ অহা হৈছে। আৰু আমি যদি কওঁ সেই যে জঘন্য এটা আচলতে ঘটনা, এগৰাকী কিশোৰীক তেওঁলোকে যিধৰণে কোনো ভাত খাব নিদিয়ে, ঠাণ্ডাত বাহিৰত উলিয়াই থয়, আৰু যেতিয়া একাংশ সচেতন লোকে যেতিয়া সেই সমগ্ৰ বিষয়টো দৃষ্টিগোচৰ কৰিলে শিশু কেয়াৰক আৰু আৰক্ষীক, তেতিয়া তেওঁলোকে যেতিয়া উদ্ধাৰৰ বাবে গ'ল আৰু সেইখিনি সময়ত তেওঁলোকে উপায়ন্ত হৈ বক্স পালেঙৰ ভিতৰত তেওঁ সোমাই থলে। গতিকে কেনেধৰণৰ এটা নিৰ্দয় ঘটনা। গতিকে সেই দৃশ্যটো দেখিলে সকলোৱে বুজি উঠে। গতিকে সেইগৰাকী মূল অভিযুক্ত আমৰিন আখতাৰ আৰু পুত্ৰ, যি পুত্ৰই বক্স পালেঙৰ ভিতৰত ছোৱালীজনীক সোমোৱাই দি তেওঁ ওপৰত শুই আছিল। গতিকে সেই পুত্ৰকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। 3 বজাত দিছপুৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে সমগ্ৰ ঘটনাক লৈ তেওঁ এখন সংবাদমেল সম্বোধন কৰিব আৰু হয়তো বিয়লিৰ ভাগলৈ দুয়োকে যি আৰক্ষী দল আচলতে গৈছিল দিছপুৰ থানাৰ পৰা, তেওঁলোকে আহি দিছপুৰ থানাত দুয়োকে হাজিৰ কৰিব আৰু তাৰ পাছত তেওঁলোকে আদালতত হাজিৰ কৰি জিম্মাত ল'ব। ধন্যবাদ বিৰিঞ্চি।
মৰাণৰ ৰাজপথত নামিব প্ৰধানমন্ত্ৰীৰ বিমান মৰাণৰ গছপৰীয়াত জৰুৰীকালীন অৱতৰণৰ সুবিধা বা ELF যুক্ত ৰাজপথত প্ৰধানমন্ত্ৰীৰ বিমান অৱতৰণৰ এক ঐতিহাসিক কাৰ্যসূচী গ্ৰহণ কৰা হৈছে এই হাই প্ৰফাইল কাৰ্যসূচীৰ সফল ৰূপায়ণ আৰু নিৰাপত্তা ব্যৱস্থা সুনিশ্চিত কৰাৰ উদ্দেশ্যে আজি এখনি গুৰুত্বপূৰ্ণ প্ৰস্তুতি সভা অনুষ্ঠিত হয় এই সভাত মুখ্য সচিব ৰবি কোটা ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং ভাৰতীয় বায়ুসেনাৰ শীৰ্ষ বিষয়াসকলৰ লগতে জিলা আয়ুক্ত বিভিন্ন চৰকাৰী বিভাগৰ উচ্চপদস্থ বিষয়াসকল উপস্থিত থাকে বৈঠকত প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ লগত সংগতি ৰাখি নিৰাপত্তা বেষ্টনী যান-বাহন চলাচল আৰু ৰাজপথত বিমান অৱতৰণৰ কাৰিকৰী দিশবোৰ তন্নতন্নকৈ পৰ্যালোচনা কৰা হয় প্ৰশাসনে এই কাৰ্যসূচীক লৈ যাতে কোনো ধৰণৰ ত্ৰুটি ৰৈ নাথাকে তাৰ বাবে সংশ্লিষ্ট সকলো বিভাগকে সজাগ হৈ থাকিবলৈ নিৰ্দেশ দিছে ইদিনা जितु लैंडिंग होबो जितु शो होबो पब्लिके चाबले आहिबो আৰু जितु আমাৰ माननीय प्रधानमंत्री साहबर কাৰণে আমাৰ नॉर्मल जिमान सिक्योरिटी ड्रिल আছে इतु सब होबो আপোনাৰ মাধ্যমৰ দ্বাৰা আপোনাৰ মাধ্যমৰ থ্ৰু মই पब्लिकকে ৰিকুৱেষ্ট কৰিম যে য'ত আপোনাক থাকি চাবলে জায়গা বনোৱা হ'ব তাতে থাকিব আৰু ইতু আমাৰ ডিফেন্স ফৰ্सेसৰ কথা সো যেনেকে তেওঁবিলাকে ৰিকুৱেষ্ট কৰিব তেনেকে কৰিলে আমি প্ৰগ্ৰামটো ভালকে কৰিব পাৰিম বহুত বহুত ধন্যবাদ জয় হিন্দ জয় আই অসম বুকাজানৰ খটখটিত দুই অস্ত্ৰ সৰবৰাহকাৰী কাটক এগৰাকী মহিলাসহ এজন পুৰুষ সৰবৰাহকাৰী কাটক দুই সৰবৰাহকাৰীৰ পৰা জব্দ আমেৰিকাত নিৰ্মিত এটা .32 পিস্তল আৰু দুজাই সক্ৰিয় গুলি দুই ধৃত ডিমাপুৰৰ বাৰ্মা কেম্পৰ মেজা কুংবেউ আৰু জুথি উলিও উল্লেখযোগ্য যে লাহৰিজান দিশৰ পৰা চান্দে বজাৰ অভিমুখে এখন স্কুটিৰে গৈ থকা অৱস্থাত চান্দে বজাৰ ৰেলৱে ক্ৰছিং গেটৰ সমীপত নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাগ্ৰস্ত হৈছিল ফলত দুই স্কুটি আৰোহী আঘাতপ্ৰাপ্ত হৈছিল খবৰ পোৱাৰ লগে লগে খটখটি থানাৰ এটা আৰক্ষী দল ঘটনাস্থলীত উপস্থিত হয় আঘাতপ্ৰাপ্ত দুইজনক উদ্ধাৰ কৰি স্কুটিখনৰ নথিপত্ৰ তালাচী কৰাৰ সময়ত আমেৰিকাত নিৰ্মিত পিস্তল আৰু দুজাই সক্ৰিয় গুলি উদ্ধাৰ কৰে আৰক্ষীয়ে সম্প্ৰতি দুই সৰবৰাহকাৰীক মাৰাথন জেৰা অব্যাহত ৰাখিছে খটখটি আৰক্ষীয়ে দ্ৰুতগতিত আগবাঢ়িছে ভাৰত কিন্তু এই গতিৰ আঁৰত আছে নেকি নতুন চিন্তা সবিশেষ আজি নিশা 9 বজাত আৰু ভাৰত এতিয়া দ্ৰুতগতিত আগবাঢ়ি গৈছে কিন্তু আমি পুনৰ কওঁ এই গতিৰ আঁৰত নতুন চিন্তা ভাৱনা আছে নেকি সবিশেষ আপোনালোকে গম পাব আজি নিশা 9 বজাত এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ अक्कर बक्कर बम्बे बो आखी नोबे पूरा 100 में लागा धागा चोर निकल के भागा ঘৰত কোনটো টিএমটি লগাইছে মাইথান ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথান ষ্টিল শিশুৰ হৃদৰোগৰ লক্ষণ কি কি জন্মতে হৃদৰোগ ধৰা পৰিলে কেনেদৰে হয় চিকিৎসা কি কি আছে চিকিৎসাৰ বিধান শিশুৰ হৃদৰোগৰ অস্ত্ৰোপচাৰৰ সবিশেষ নিউজ 18ত এপলৰ বিশেষজ্ঞ চিকিৎসক আজি বিয়লি 3:30 বজাত চৰকাৰী কামত কাজত নাথাকিব সফটৱেৰৰ ব্যৱস্থা পৰৱৰ্তী চৰকাৰৰ দিনত ব্যৱহৃত হ'ব AI দ্বাৰা পৰিচালিত হ'ব চৰকাৰী কাম-কাজ অনাগত 5 বছৰত চৰকাৰী ধন ৰাহি কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰীৰ চৰকাৰী কাম-কাজত পুৰণি দিনীয়া সফটৱেৰৰ দিন গ'ল শিশুৰ হৃদৰোগৰ লক্ষণ কি কি জন্মতে হৃদৰোগ ধৰা পৰিলে কেনেদৰে হয় চিকিৎসা কি কি আছে চিকিৎসাৰ বিধান শিশুৰ হৃদৰোগৰ অস্ত্ৰোপচাৰৰ সবিশেষ নিউজ 18ত এপলৰ বিশেষজ্ঞ চিকিৎসক আজি বিয়লি 3:30 বজাত চৰকাৰী কামত কাজত নাথাকিব সফটৱেৰৰ ব্যৱস্থা পৰৱৰ্তী চৰকাৰৰ দিনত ব্যৱহৃত হ'ব AI দ্বাৰা পৰিচালিত হ'ব চৰকাৰী কাম-কাজ অনাগত 5 বছৰত চৰকাৰী ধন ৰাহি কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰীৰ
চৰকাৰী কাম-কাজত পুৰণিদিনীয়া ছফ্টৱেৰৰ দিন গ'ল। বৰ্তমান এআইৰ যুগ। কৃত্ৰিম বুদ্ধিমত্তাৰ দিনত অতি সহজে লাভ কৰিব পাৰি যিকোনো তথ্য। এনে আধুনিক যুগৰ সৈতে অসমকো খাপ খুৱাব বিচাৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চৰকাৰী কাম-কাজত পুৰণিদিনীয়া ছফ্টৱেৰৰ সলনি এইবাৰ কৃত্ৰিম বুদ্ধিমত্তা এই মুহূৰ্তৰ এক ডাঙৰ খবৰ। মেঘালয়ৰ কয়লা খনিত ভয়ংকৰ অঘটন। কয়লা খনিত বিস্ফোৰণ হৈ অসমৰ 10 শ্ৰমিকৰ মৃত্যু। খনন চলাই থকা অৱস্থাতে খহি পৰিল পাহাৰৰ এটা অংশ। মেঘালয়ৰ তাজকুৰ চুটাংগা এলেকাত সংঘটিত হৈছে এই ঘটনা। ইতিমধ্যে ঘটনাস্থলীলৈ ৰাওনা হৈছে উদ্ধাৰকাৰী দল। পুনৰবাৰ জনাইছোঁ, মেঘালয়ৰ কয়লা খনিত এই ভয়ংকৰ অঘটন সংঘটিত হৈছে। কয়লা খনিত বিস্ফোৰণ হৈ অসমৰ 10 শ্ৰমিকৰ মৃত্যুৰ খবৰ আহিছে। খনন চলাই থকা অৱস্থাতে খহি পৰিল পাহাৰৰ এটা অংশ। মেঘালয়ৰ তাজকুৰ চুটাংগা এলেকাত সংঘটিত হৈছে এই ঘটনা। ইতিমধ্যে ঘটনাস্থলীলৈ ৰাওনা হৈছে উদ্ধাৰকাৰী দল। শিৱসাগৰৰ ভটিয়াপাৰত দুষ্কৃতিকাৰীয়ে মিয়া বিৰোধী শ্লোগান লিখা হোৰ্ডিং ফলাৰ পিছতে এজাহাৰ দাখিল কৰিছে জাতীয় সংগ্ৰামী সেনা অসমে। শিৱসাগৰৰ জয়সাগৰ আৰক্ষী চকীত আজি পুৱাই এজাহাৰ দাখিল কৰে জাতীয় সংগ্ৰামী সেনা অসমে। হোৰ্ডিং ফলা দুষ্কৃতিকাৰীক কৰায়ত্ব কৰাৰ দাবী জনায় সংগঠনটোৱে। কোনো কাৰণতে উজনিত মিয়াক থিতাপি ল'বলৈ দিয়া নহ'ব বুলি পুনৰ হুংকাৰ দিছে জাতীয় সংগ্ৰামী সেনা অসমে। উল্লেখযোগ্য যে শিৱসাগৰত মিয়াৰ বিৰুদ্ধে অভিযান আৰম্ভ হোৱাৰ সময়তে মিয়াৰ সমৰ্থনত সক্ৰিয় হৈছে দুষ্ট চক্ৰ। মিয়া খেদাৰ আহ্বানেৰে জাতীয় সংগ্ৰামী সেনা ঘৰে ঘৰে অভিযান চলোৱাৰ লগতে বিভিন্ন স্থানত পোষ্টাৰ আঁৰি অভিযান আৰম্ভ কৰিছিল। অৱশেষত মিয়াৰ সমৰ্থনত একাংশ দুৰ্বৃত্তই ফালি পেলাইছিল মিয়া খেদক দেশ বচাওক শীৰ্ষক আহ্বানেৰে লগোৱা পোষ্টাৰ। মিয়া বিৰোধী শ্লোগান লিখি আঁৰি থোৱা বেনাৰ ফলাৰ পিছত আজি এই জয়সাগৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে জাতীয় সংগ্ৰামী সেনা অসমৰ বিষয়ববীয়াসকলে। মোৰ কাষত বৰ্তমান তেওঁলোক জাতীয় সংগ্ৰামী সেনা অসমৰ বিষয়ববীয়াসকল আছে। আপোনালোকে কি পদক্ষেপ লৈছে? নহয়, প্ৰথম কথা হ'ল অসমীয়া জাতিটোৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত, অসমৰ প্ৰতিগৰাকী খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত জাতীয় সংগ্ৰামী সেনাই এই মিয়া বিৰোধী অভিযান যি ধৰণৰ আচলতে অব্যাহত ৰাখিছে, সেই অভিযানখনক আচলতে নচ্ছাত কৰাৰ কাৰণে, নাইকিয়া কৰাৰ কাৰণে একাংশ মিয়া বিৰোধী চক্ৰ শিৱসাগৰ উঠি পৰি লাগিছে। এই কাৰ্যক আমি জাতীয় সংগ্ৰামী সেনা শিৱসাগৰ জিলা সমিতিৰ তৰফৰ পৰা ধিক্কাৰ জনাইছো। আমি বাৰম্বাৰ এটা কথা কৈ আহিছো যে অসমীয়া জাতিটোৰ প্ৰতি ভাবুকিৰ সৃষ্টি হৈ অহা এই আচলতে মিয়াবোৰক উজনি অসম তথা অসমৰ চাৰিওদিশৰ পৰা উৎখাত কৰাৰ কাৰণে অহৰহভাৱে জাতীয় সংগ্ৰামী সেনাই ধাৰাবাহিকতা বজাই ৰাখিছে। আমি অসমীয়া জাতিটোক, অসমীয়া মানুহখিনিক সজাগ কৰাৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তত, শিৱসাগৰৰ বিভিন্ন প্ৰান্তত আমি মিয়া বিৰোধী বিভিন্ন ধৰণৰ শ্লোগান লিখি ডাঙৰ ডাঙৰ পোষ্টাৰ, বেনাৰ, হৰ্ডিং ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিছো। আৰু আমাৰ জাতীয় সংগ্ৰামী সেনাৰ বিষয়ববীয়াসকলে শিৱসাগৰৰ বিভিন্ন প্ৰান্তত অসমীয়া মানুহখিনিক সুৰক্ষিত কৰাৰ কাৰণে, অসমীয়া মানুহখিনিক সজাগ কৰাৰ কাৰণে বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰি আহিছে। শেহতীয়াকৈ যোৱাকালি আন্ধাৰৰ সুযোগ লৈ একাংশ দুৰ্বৃত্তই আমাৰ ভটিয়াপাৰস্থিত য'ত আমি এনেধৰণৰ বেনাৰ পোষ্টাৰ লগাইছো, একাংশ দুৰ্বৃত্তই ভাঙি পেলোৱা পৰিলক্ষিত হৈছে, যি কাৰ্যক আমি জাতীয় সংগ্ৰামী সেনাই ধিক্কাৰ জনাইছো। এনে কাৰ্য কেতিয়াও সহ্য কৰা নহ'ব, এই কথা স্পষ্ট কৰি দিছো। এটা কথা চাওক, এই আচলতে ৰাতিৰ অন্ধকাৰত আমাৰ সংগ্ৰামখনত মষিমূৰ কৰা এই কাৰ্য পুৰুষালীৰ বাদে বেলেগ একো নহয়। তেওঁলোকক আমি জাতীয় সংগ্ৰামী সেনাৰ তৰফৰ পৰা সকিয়নি প্ৰদান কৰিছো। তেওঁলোকৰ যদি সৎ সাহস আছে, মিয়াৰ দালাল সমূহৰ যদি সৎ সাহস আছে, আমাৰ সন্মুখলৈ আহি আমাৰ সন্মুখত আচলতে এই কাৰ্যৰ বিৰোধ কৰি দেখাওক। প্ৰতিটো মিয়াৰ দালালক আমি, মিয়াক যি ধৰণে পিতাৰ কাৰ্যসূচী হাতত লৈছো, প্ৰতিটো মিয়াৰ দালালকো আমি ৰাজপথত গুৰুকৈ পিটন দিবলৈ জাতীয় সংগ্ৰামী সেনাই কুণ্ঠাবোধ নকৰিম, এই কথা স্পষ্ট কৰি দিছো। হয়, পিটন দিয়া মানে আচলতে কিন্তু সেইটো আইন হাতত তুলি লোৱাৰ দৰে
এটা কাৰ্য নহ'বনে? নহয় আইন হাতত তুলি ল'বলৈ আমি বাধ্য হ'ম, কাৰণ আমি ভুক্তভোগী। আমাৰ কাষৰ ঘৰৰ মানুহৰ যেতিয়া হাঁহ কুকুৰা গৰু ছাগলী এই মিয়াৰূপী আচলতে ভণ্ডবোৰে চুৰ কৰিব, আমাৰ অসমীয়া খিলঞ্জীয়া অসমীয়া আই বোৱাৰীক যেতিয়া ধৰ্ষণ কৰাৰ দৰে ব্যৱস্থা গ্ৰহণ কৰিব, তাৰপিছত আমি এই মিয়াৰ লগত আচলতে প্ৰেম কৰাৰ সময় নহয়। এতিয়া এটাই কথা, অসমীয়া জাতিটো বচাবৰ হ'লে, অসমীয়া খিলঞ্জীয়া মানুহখিনিক বচাবৰ হ'লে এই মিয়াৰূপী দানৱবোৰক আচলতে গৰু পিটন দি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বাংলাদেশলৈ খেদি পঠোৱাৰ বাদে বিকল্প নাই। গতিকে আমি সেই সিদ্ধান্ত এটাই লৈছো, য'তেই মিয়া দেখিম তাতে মিয়াৰ পিঠি বহল কৰি দিম। উজনি অসম কোনো কাৰণতে মিয়াৰ আচলতে বসতি স্থল কৰিবলৈ দিয়া নহ'ব, এই কথা স্পষ্ট। যিকোনো বিনিময়ত মিয়া উজনি অসম ত্যাগ কৰিব লাগিব, অন্যথা আমি যিকোনো ব্যৱস্থা গ্ৰহণ কৰিম। গুৰুজনাৰ বাণীৰে জাতিক সংঘবদ্ধ কৰাৰ অনিৰুদ্ধ গতিৰে জামুগুৰিহাটত কাইলৈৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন। হৰিনামৰ ধ্বনিৰে মুখৰ জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰ। কাইলৈৰ পৰা উত্তৰ পূবৰ সৰ্ববৃহৎ ধৰ্মীয় অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৫ সংখ্যক অধিৱেশন। মূল পথৰ কাষতে আটকধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মূল তোৰণ। অধিৱেশনথলীত ধ্বনিত হৈছে জয় জগতগুৰু শ্ৰীমন্ত শংকৰ। বিভিন্ন জিলাৰ পৰা সেৱা বাহিনীৰ ১০,০০০তকৈও অধিক সেৱক সেৱিকা আহি উপস্থিত হৈছে জামুগুৰিহাটৰ জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত। মুখত হৰিনাম লৈ ভকতক সেৱা আগবঢ়াবলৈ সাজু সেৱা বাহিনীৰ সদস্যসকল। ২০০০ বিঘা ভূমিৰ বিশাল সমন্বয় ক্ষেত্ৰত দৈনিক প্ৰায় ১০ লাখ ভকতক চোৱা চিতা কৰিব কেন্দ্ৰীয় সেৱা বাহিনীয়ে। অধিৱেশনথলীত নিৰ্মাণ কৰা হৈছে সুবিশাল ভোজনালয়। বিশাল ভোজনালয়ত ১৫,০০০ ভকতে একেলগে গ্ৰহণ কৰিব পাৰিব পুৱা আৰু গধূলিৰ আহাৰ। ৰান্ধনীশালত খন্দা হৈছে ৩ শতাধিক চৌকা। প্ৰতিদিনে ১০০০ ৰান্ধনীয়ে আহাৰ প্ৰস্তুত কৰিব ৰান্ধনীশালত। অধিৱেশনথলীত সমাহাৰ ঘটিব নানা কৃষ্টি সংস্কৃতি আৰু সাহিত্যৰ। প্ৰদৰ্শনীত জিলিকি উঠিব জামুগুৰিহাটৰ বাৰে চহৰীয়া ভাওনা, চতিয়াৰ ঐতিহাসিক থানকে ধৰি শোণিতপুৰৰ ঐতিহ্য। শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশনৰ বাবে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীলৈ দিয়া হৈছে বিশেষ ছুটী। অধিৱেশনলৈ যাবলৈ বিচৰা কৰ্মচাৰীসকলে লাভ কৰিব বিশেষ ছুটী। ৬ আৰু ৭ ফেব্ৰুৱাৰীত বিশেষ ছুটীৰ ব্যৱস্থা ৰাজ্য চৰকাৰৰ। হয়, কাইলৈৰ পৰা অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৫ সংখ্যক বাৰ্ষিক অধিৱেশন। আৰু আজি বিয়লিৰ ভাগৰ পৰাই শংকৰ সংঘৰ যিসমূহ জিলা সমিতি আছে সেই জিলা সমিতিসমূহৰ ভকত আইমাতৃসকল আহি উপস্থিত হ'বহি জামুগুৰিহাটৰ জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ, এয়া হৈছে প্ৰতিনিধি যি শিবিৰ, এই শিবিৰত উপস্থিত আছোঁ। আৰু মোৰ সহযোগীয়ে দৃশ্য দেখুৱাইছে, ইয়াত সুন্দৰকৈ প্ৰতিনিধি শিবিৰসমূহ তৈয়াৰ কৰা হৈছে আৰু প্ৰতিখন জিলাৰ বাবে পৃথকে পৃথকে ইয়াত প্ৰতিনিধি শিবিৰ তৈয়াৰ কৰা হৈছে। আৰু প্ৰতিনিধি শিবিৰৰ সন্মুখৰে পথ নিৰ্মাণ কৰি দিয়া হৈছে, যাতে ভকতসকলে গাড়ীৰে এই প্ৰতিনিধি শিবিৰলৈকে আহিব পাৰে আৰু প্ৰতিনিধি শিবিৰৰ সন্মুখতে গাড়ীৰ পৰা তেওঁলোক নামি নিজৰ বয় বস্তুসমূহ শিবিৰলৈ যাতে লৈ যাব পাৰে তাৰ ইয়াত ব্যৱস্থা কৰা হৈছে। আৰু ইয়াত সুন্দৰকৈ প্ৰতিনিধি শিবিৰসমূহ ইয়াত তৈয়াৰ কৰা হৈছে। আৰু বিয়লিৰ ভাগৰ পৰা দেখিবলৈ পোৱা যাব যে যিসমূহ জিলা সমিতি আছে অসমৰ বিভিন্ন প্ৰান্তৰ, সেই জিলা সমিতিৰ ভকতসকল ইয়ালৈ আহিব আৰু তেওঁলোকে যি এই জামুগুৰিহাটৰ ৯৫ সংখ্যক বাৰ্ষিক অধিৱেশন, সেই অধিৱেশনস্থলীত উপস্থিত হৈ আচলতে এই প্ৰতিনিধি শিবিৰতে তেওঁলোকে থাকিব। হয়, শিবিৰ পৰিচালনা সমিতিৰ সভাপতিগৰাকী আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। ইয়াত সুন্দৰকৈ এই আপোনালোকে শিবিৰসমূহ সজাই পৰাই তুলিছে। আৰু আজি বিয়লিৰ ভাগৰ পৰাই যিসকল প্ৰতিনিধি বা ভকতসকল ইয়ালৈ আহিব আপোনালোক আদৰিবলৈ সাজু হৈছে, কি জনাব এই মুহূৰ্তত? হয়, জয়গুৰু সংঘৰ ৯৫ সংখ্যক বাৰ্ষিক অধিৱেশনৰ কাৰণে আমি সকলো ভকতপ্ৰাণ বৈষ্ণৱক আমি শিবিৰৰ সন্মুখেদি আহি আমাৰ শিবিৰথলীত থাকিব গাড়ী ৰাখিব পাৰিব আৰু তেখেতসকলে গাড়ীৰ পৰা নামি নিজৰ নিজৰ শিবিৰত বয় বস্তু ৰাখি নিজৰ বাহনখন লৈ যাব পাৰিব। আৰু আমি সকলো ভকতপ্ৰাণ বৈষ্ণৱক আমি আদৰিবৰ কাৰণে সেৱা ধৰি আছোঁ। কিমান শিবিৰ বনালে আৰু পৃথকে পৃথকে জিলাসমূহক ভাগ কৰি দিয়া হৈছে শিবিৰসমূহ? আমি বৰ্তমানলৈকে ২০০ শিবিৰ বনালোঁ আৰু প্ৰত্যেকখন জিলাতে আমি শিবিৰসমূহ দিবৰ বাবে আমি সাজু হৈ আছোঁ। ধন্যবাদ জনাইছোঁ। আৰু মই আপোনাৰ কাষলৈ আহিছোঁ, যিহেতু শিবিৰসমূহৰ লগত অনাময় ব্যৱস্থা বা পানী যোগানৰ ব্যৱস্থাটো জড়িত হৈ থাকে, সেইখিনি কিমান দূৰ আগবাঢ়িছে? জয়গুৰু শংকৰ, আমাৰ অনাময় বিভাগটো বহুতখিনি আগবাঢ়িল। প্ৰায় ১৫০০ লেট্ৰিন তাৰ ব্যৱস্থা কৰা হৈছে আৰু শৌচাগাৰ ব্যৱস্থা কৰা হৈছে। আৰু ঠিক তেনেদৰে
সন্মুখতে ঠিক টিউবৱেলৰ ব্যৱস্থা কৰা হৈছে আৰু যিটো টেংকিৰ পৰা পাইপলাইন সেইটো তেওঁলোকক সুবিধা দিয়া হৈছে পানী যোগানৰ ব্যৱস্থা কৰা হৈছে টেপ দিয়া হৈছে হয় ধন্যবাদ জনাইছোঁ আৰু আমি লগতে দৃশ্য দেখুৱাই আছোঁ এনেধৰণে এয়া শিবিৰসমূহ তৈয়াৰ কৰি তোলা হৈছে আৰু প্ৰতিখন জিলাৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এনেধৰণে পৃথকে পৃথকে শিবিৰ ইয়াত প্ৰস্তুত কৰা হৈছে আৰু যিহেতু কাইলৈৰ পৰা এই অধিৱেশন অনুষ্ঠিত হ'ব তাৰ পূৰ্বে এতিয়া দেখিবলৈ পোৱা গৈছে যে শিবিৰ সাজু হৈ উঠিছে বিয়লিৰ ভাগলৈ এই শিবিৰসমূহলৈ ভকতসকল আহিব আৰু তাৰ পূৰ্বে এতিয়া যি বাকী থকা কাম সেই বাকী থকা কাম সম্পূৰ্ণ কৰাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে যে শিবিৰ পৰিচালনা সমিতি ইয়াত সম্পূৰ্ণ সাজু হৈছে ভকতক আদৰিবলৈ সাজু হৈছে আৰু যি কাইলৈৰ পৰা অধিৱেশন অনুষ্ঠিত হ'ব এই অধিৱেশনত কেইবা লক্ষাধিক লোকৰ সমাগম ঘটিব আৰু যিসকল ভকত প্ৰতিনিধি তেওঁলোক এই শিবিৰসমূহতে থাকিব আৰু তাৰ পূৰ্বে এতিয়া সজাই পৰাই তোলা হৈছে জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত প্ৰতিনিধি থাকিবলগীয়া এইসমূহ শিবিৰ মুঠতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৫ সংখ্যক ৰাজ্যিক অধিৱেশনৰ বাবে সকলো সাজু হৈছে জিয়া ভৰলীৰ মিচিং যুৱক যুৱতীয়ে প্ৰদৰ্শন কৰিব গুমৰাগ নৃত্য পুৱা গধূলি অনুশীলনত ব্যস্ত মিচিং যুৱক যুৱতীসকল ইতিমধ্যে অধিৱেশনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'ব সাংস্কৃতিক অনুষ্ঠান বিভিন্ন জাতি জনগোষ্ঠীয়ে সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰিব মিচিংসকলেও গুমৰাগ নৃত্য প্ৰদৰ্শন কৰিব শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশনত অংশগ্ৰহণ কৰাৰ উদ্দেশ্যৰে এতিয়া মিচিং যুৱক যুৱতীসকল এনেদৰে গুমৰাগ নৃত্যৰ আখৰাত ব্যস্ত হোৱা দেখিবলৈ পোৱা গৈছে ইপিনে শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশন সফল কৰাৰ লক্ষ্যৰে সকলোৱে সেৱা আগবঢ়াই আহিছে জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত গমিৰিপাল মিলনজ্যোতি যুৱ সংঘৰ ১০০ গৰাকী যুৱকে কৰিলে শ্ৰমদান পুৱাই গমিৰিপাল মিলনজ্যোতি যুৱ সংঘৰ প্ৰায় শতাধিক যুৱকে হাতে হাতে ঝাৰু লৈ চাফাই অভিযান কৰাৰ লগতে শ্ৰমদান কৰে জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে অস্থায়ী নামঘৰ মূল মণ্ডপ আৰু অস্থায়ী ৰংগমঞ্চ আশ্ৰয় শিবিৰ প্ৰদৰ্শনী স্থল কেন্দ্ৰীয় সেৱা বাহিনীৰ মূল শিবিৰ বৃহৎ আকাৰৰ ভোজনালয় আকৰ্ষণীয় মূল তোৰণকে ধৰি সকলো নিৰ্মাণ কাৰ্য ৯৫ সংখ্যক বাৰ্ষিক অধিৱেশন এবেলি আমাৰ জামুগুৰিহাট অঞ্চলৰ জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত কৰা হৈছে সেই সমন্বয় ক্ষেত্ৰত গমেৰিপাল মিলনজ্যোতি যুৱ সংঘৰ প্ৰায় ১০০ উদ্যমী যুৱক আহি সেৱামূলক শ্ৰমদান কৰে অহা ইংৰাজী ৬-৭-৮ ফেব্ৰুৱাৰীত সমূহ অসমবাসীক আমন্ত্ৰণ জনাইছোঁ আপোনালোক আহক আৰু আমাৰ এই অনুষ্ঠানভাগ উপভোগ কৰক বিৰোধীৰে মিত্ৰতা প্ৰায় হৈছে ঘোষণাহে হেনো বাকী আছে বিৰোধীৰ মিত্ৰতা সন্দৰ্ভত কংগ্ৰেছ নেতা ৰিপুন বৰাৰ এই মন্তব্য মিত্ৰতা সন্দৰ্ভত শীঘ্ৰে বিৰোধী ঐক্যমঞ্চই আনুষ্ঠানিকভাৱে কৰিব ঘোষণা এপিচিচিৰ সভাপতি গৌৰৱ গগৈয়ে সুকীয়াকৈ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ সৈতে আসনৰ বুজাবুজি প্ৰায় কৰিছে বৰচলাত এই মন্তব্য কংগ্ৰেছ নেতা ৰিপুন বৰাৰ বিধানসভা নিৰ্বাচনত শক্তিশালী ৰূপত বিৰোধী ঐক্যমঞ্চ অৱতীৰ্ণ হ'ব বুলি মন্তব্য কৰে ৰিপুন বৰাই মোটামুটি হৈছেই বুলি আপুনি ক'ব পাৰে কাৰণ আমাৰ গৌৰৱ গগৈ ডাঙৰীয়া আৰু আমাৰ অখিল গগৈ ডাঙৰীয়া দুয়োজনে সুকীয়াকৈ কথা পাতিছে লুৰিণজ্যোতি ডাঙৰীয়ায়ো কথা পাতিছে গতিকে বিৰোধী ঐক্য হ'বই এইটো মানে কেৱল ঘোষণা বাকী আছে নিশ্চয় শক্তিশালী ৰূপত হ'ব আৰু বিজেপিক এইবাৰ কংগ্ৰেছে আৰু আমাৰ ইউনাইটেড অপজিশ্যনে ৰাইজৰ সহযোগত বিজেপিক উৎখাত কৰিব দ্ৰুতগতিত আগবাঢ়িছে ভাৰত কিন্তু এই গতিৰ আঁৰত আছে নেকি নতুন চিন্তা সবিশেষ আজি নিশা ৯ বজাত আজি নিশা ৯ বজালৈ মাত্ৰ আপোনালোকে অপেক্ষা কৰক তেতিয়া আপোনালোকে ভাৰতৰ এই উন্নতি প্ৰগতিৰ নতুন এটা অধ্যায় গম পাব কিন্তু নতুন চিন্তা ভাৱনাৰ জৰিয়তে এই গতি দিয়া হৈছে নেকি সেইখিনিও আপোনালোকক আমাৰ এই অনুষ্ঠানৰ জৰিয়তে জনাম সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ अक्कर बक्कर बम्बे बो आखी 90 पूरा 100 में लागा धागा चोर निकल के भागा ঘৰত কোনটো টিএমটি লগাইছে মাইটন ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথান ষ্টিল শিশুৰ হৃদৰোগৰ লক্ষণ কি কি জন্মতে হৃদৰোগ ধৰা পৰিলে কেনেদৰে হয় চিকিৎসা কি কি আছে চিকিৎসাৰ বিধান
শিশুৰ হৃদৰোগৰ অস্ত্ৰোপচাৰৰ সবিশেষ নিউজ 18ত এপলৰ বিশেষজ্ঞ চিকিৎসক আজি বিয়লি 3:30 বজাত চৰকাৰী কামত কাজত নাথাকিব সফটৱেৰৰ ব্যৱস্থা পৰৱৰ্তী চৰকাৰৰ দিনত ব্যৱহৃত হ'ব AI দ্বাৰা পৰিচালিত হ'ব চৰকাৰী কাম-কাজ অনাগত 5 বছৰত চৰকাৰী ধন ৰাহি কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰীৰ চৰকাৰী কাম-কাজত পুৰণি দিনীয়া সফটৱেৰৰ দিন গ'ল বৰ্তমান AIৰ যুগ কৃত্ৰিম বুদ্ধিমত্তাৰ দিনত অতি সহজে লাভ কৰিব পাৰি যিকোনো তথ্য এনে আধুনিক যুগৰ শিশুৰ হৃদৰোগৰ লক্ষণ কি জন্মতে হৃদৰোগ ধৰা পৰিলে কেনেদৰে হয় চিকিৎসা কি আছে চিকিৎসাৰ বিধান শিশুৰ হৃদৰোগৰ অস্ত্ৰোপচাৰৰ সবিশেষ নিউজ 18ত এপলৰ বিশেষজ্ঞ চিকিৎসক আজি বিয়লি 3:30 বজাত চৰকাৰী কামত কাজত নাথাকিব সফটৱেৰৰ ব্যৱস্থা পৰৱৰ্তী চৰকাৰৰ দিনত ব্যৱহৃত হ'ব AI দ্বাৰা পৰিচালিত হ'ব চৰকাৰী কাম-কাজ অনাগত 5 বছৰত চৰকাৰী ধন ৰাহি কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰীৰ চৰকাৰী কাম-কাজত পুৰণি দিনীয়া সফটৱেৰৰ দিন গ'ল বৰ্তমান AIৰ যুগ কৃত্ৰিম বুদ্ধিমত্তাৰ দিনত অতি সহজে লাভ কৰিব পাৰি যিকোনো তথ্য এনে আধুনিক যুগৰ সৈতে দুটা সংবাদলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই সৰবৰ মেঘালয় কয়লাখনিৰ ভয়ংকৰ বিস্ফোৰণ এই ভয়ংকৰ ঘটনাত অসমৰ 10 গৰাকী শ্ৰমিকৰ মৃত্যু খনন চলাই থকা অৱস্থাতেই খহি পৰিল পাহাৰৰ এটা অংশ মেঘালয়ৰ টাছকৰ সুতাংগা এলেকাত সংঘটিত হৈছে ভয়ংকৰ ঘটনা ঘটনাস্থলীলৈ ৰাওনা হৈছে উদ্ধাৰকাৰী দল আজিৰ পৰা ৰাজ্যিক বিজেপিৰ বুথ বিজয় অভিযান 11 ফেব্ৰুৱাৰীলৈকে চলিব বুথ বিজয় অভিযান আজৰা বিমানকোট মণ্ডলৰ অন্তৰ্গত 32 নং বুথত বিজয় সভাৰ শুভাৰম্ভণি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ লগতে বুথ সভাপতিৰ ঘৰৰ পদূলিত দলীয় ষ্টিকাৰ লগাই বুথ বিজয় অভিযানৰ শুভাৰম্ভণি বিজেপিৰ বুথ বিজয় অভিযানৰ পাছতে ৰাজনৈতিক দলটোৰ পতাকা উত্তোলন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে বিজেপিৰ নিৰ্বাচনী প্ৰচাৰৰ অংশ হিচাপে মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভ কৰে এই কাৰ্যসূচী বুথ সভাপতিৰ ঘৰত চাহ মেলতো অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী আজৰা বিমানকোট মণ্ডলৰ অন্তৰ্গত 32 নং বুথত প্ৰধানমন্ত্ৰী আৱাসগৃহ অৰুণোদয় হিতাধিকাৰী বাসগৃহত উপস্থিত হৈ মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে হিতাধিকাৰী পৰিয়ালক সাক্ষাৎ কৰি বুথ সমিতিৰ অন্তৰ্গত জ্যেষ্ঠ নাগৰিক আৰু কৰ্মীসকলৰ লগত মত বিনিময় কৰে মুখ্যমন্ত্ৰী 8 ফেব্ৰুৱাৰীত গৌৰৱ গগৈৰ বিৰুদ্ধে ডাঙৰ অভিযোগ প্ৰমাণ সহকাৰে দি মই জানো মোৰ বিৰুদ্ধে এটা অভিযোগ কোনো প্ৰমাণ কৰিব নোৱাৰে সেয়ে তেওঁলোকে নিশ্চয়কৈ মোক বদনাম কৰাৰ চেষ্টা কৰে বুলি মন্তব্য মুখ্যমন্ত্ৰী 1996 চনৰ পৰা অভিযোগৰ কথাবোৰ শুনি আছো কিন্তু কোনোৱে প্ৰমাণ কৰিব পৰা নাই 9 ফেব্ৰুৱাৰীত কংগ্ৰেছৰ আটাইকেইজনৰ বিৰুদ্ধে গোচৰ তৰিম তেওঁলোকে আদালতত প্ৰমাণ কৰক হিমন্ত বিশ্ব শৰ্মাই কি অপৰাধ কৰিছে বুলি মন্তব্য মুখ্যমন্ত্ৰী প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তৰিব গোচৰ 9 ফেব্ৰুৱাৰীত মানহানিৰ গোচৰ তৰিব মুখ্যমন্ত্ৰীয়ে গৌৰৱ গগৈৰ লগতে দেৱব্ৰত শইকীয়াৰ বিৰুদ্ধে তৰিব মানহানিৰ গোচৰ কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং আৰু ভূপেশ বাঘেলৰ বিৰুদ্ধে তৰিব গোচৰ সংবাদমেলত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে মিছা আৰু বিদ্বেষপূৰ্ণ আৰু মানহানিমূলক মন্তব্য কৰাৰ অভিযোগত গোচৰ তৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীয়ে হিট এণ্ড ৰান ৰাজনীতিৰ দিন এতিয়া শেষ হ'ল বুলিও হুংকাৰ মুখ্যমন্ত্ৰী কংগ্ৰেছৰ অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা দল তেওঁলোকে নতুন বৰ অসম বনাম বুলি দেৱাল লিখন কৰিছে নতুন বৰ অসম মানে মিয়াক লৈ বৰ অসম বনাব কংগ্ৰেছৰ পৰিৱৰ্তনৰ শ্লোগানক সমালোচনা মুখ্যমন্ত্ৰী কংগ্ৰেছৰ ৱেবছাইটত বেটাৰ লাক নেক্সট টাইম পাইজান ওলোৱাক লৈ কটাক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছে বুজি পাব লাগে যে আজিকালি ৱেবছাইট কোনোৱে নাচায় আজিকালি মানুহে এপ চাই বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ ৱেবছাইটৰ দিন কেতিয়াবাই উকলিল বুলি কংগ্ৰেছক তীব্ৰ কটাক্ষ মুখ্যমন্ত্ৰী গৌৰৱ গগৈৰ লগত থকা সকলক অতি ভয়ানক বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অসমত এজনে অসমীয়াবোৰ ভগনীয়া বুলি কিতাপ লিখিছে তেওঁ কিতাপত লিখিছে মিয়াসকলে অসমৰ প্ৰতীক বাসিন্দা এই কিতাপখন লিখা মানুহজন আজি গৌৰৱ গগৈ ডাঙৰ উপদেষ্টা বুলি মন্তব্য মুখ্যমন্ত্ৰী অসমীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰাৰ ডাঙৰ ঘাটি ৰাজীৱ ভৱন বুলি বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰীৰ তাত অকল অসমীয়া বিৰোধী কামবোৰে চলি আছে মই এনে একো কথা নকওঁ বুলি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী
আজিও পাকিস্তানত সক্ৰিয় হৈ আছে গৌৰৱ গগৈৰ পত্নী এলিজাবেথৰ বেংক একাউণ্ট 8 ফেব্ৰুৱাৰী সংবাদমেলৰ পূৰ্বে মহাবিস্ফোৰণ ঘটালে মুখ্যমন্ত্ৰীয়ে পাকিস্তানত গৌৰৱ গগৈৰ পৰিয়ালৰ একাউণ্ট আজি চলি আছে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা 14 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ কাৰ্যসূচী প্ৰথমে গুৱাহাটী উত্তৰ গুৱাহাটীৰ সংযোগী দলং উদ্বোধন কৰিব প্ৰধানমন্ত্ৰীয়ে তাৰ পাছতে পলাশবাৰীত IIMৰ অস্থায়ী কেম্পাছৰ শুভাৰম্ভণি কৰিব লগতে গুৱাহাটীৰ বাবে 100খন ইলেক্ট্ৰিক বাছৰ শুভাৰম্ভ কৰিব প্ৰধানমন্ত্ৰী 14 ফেব্ৰুৱাৰীত গুৱাহাটীত নেশ্যনেল ডাটা চেণ্টাৰ শুভ উদ্বোধন কৰিব মোদীয়ে খানাপাৰাৰ খেলপথাৰত বিজেপিৰ বুথ সন্মিলনত ভাগ ল'ব মোদীয়ে তাৰ পাছতে গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱতৰণ কৰিব প্ৰধানমন্ত্ৰীৰ বিমান প্ৰধানমন্ত্ৰীৰ উপস্থিতিত মৰাণৰ ৰাজপথত বায়ুসেনাই প্ৰদৰ্শন কৰিব এয়াৰ শ্ব' মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱতৰণ কৰিব ৰাফেল সুখয় আদি বিমানে মাৰ্চত পুনৰ অসম ভ্ৰমণলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজাৰত এই ঘোষণা মুখ্যমন্ত্ৰী ৰাজ্যিক বিজেপিৰ বুথ বিজয় অভিযানত মঙলদৈ নগৰ মণ্ডলৰ অন্তৰ্গত 151 নং বুথত উপস্থিত থাকে ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়া ইয়াৰ লগতে ৰাজ্যৰ প্ৰতিটো বুথতে উপস্থিত থাকিব মন্ত্ৰী সাংসদ বিধায়ককে ধৰি বিজেপিৰ নেতা কৰ্মীসকল গৌৰৱ গগৈ পাকিস্তান লিংক সন্দৰ্ভত দিলীপ শইকীয়াৰ তাৎপৰ্যপূৰ্ণ মন্তব্য যিটো পৰিয়ালৰ 4জনৰ 3জনেই বিদেশী সেই পৰিয়ালটোৱে নিজৰ দেশৰ কথা কি চিন্তা কৰিব বুলি মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়া এবাৰ বিধানসভাত নিৰ্বাচনত বিজেপিত নতুন মুখে প্ৰাৰ্থিত্ব পাব বুলি গুৰুত্বপূৰ্ণ মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াৰ লগতে বৰ্তমান বিধায়কসকলৰ ৰিপৰ্ট কাৰ্ডৰ ভিত্তিতে পাব প্ৰাৰ্থিত্ব দলীয় টিকট প্ৰদানৰ ক্ষেত্ৰত কাৰ্যকৰ্তাসকলৰ পৰা মতামত লোৱা হ'ব বুলি ক'লে ৰাজ্যিক বিজেপিৰ সভাপতি এবাৰ হিন্দু বুথৰ পৰা সমষ্টিলৈ জয়লাভ কৰাৰ সংকল্প লৈছে বিজেপিয়ে কিছুদিন পূৰ্বে গুৱাহাটীত অনুষ্ঠিত বৈঠকত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে হিন্দু বুথত যিকোনো প্ৰকাৰে জয়লাভ কৰাৰ বাবে নিৰ্দেশ প্ৰদান কৰিছিল বিশেষকৈ হিন্দু বুথত যাতে কোনো কাৰণতে ভোট কমি নাযায় তাৰ বাবে আৰম্ভ কৰা হৈছে বুথ বিজয় অভিযান প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈৰ নেতৃত্বত পৰিৱৰ্তনৰ বাবে যাত্ৰা মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সৰ পৰা কামাখ্যালৈ এই যাত্ৰাৰ শুভাৰম্ভণি কৰিলে কংগ্ৰেছৰ নেতৃত্বই এই যাত্ৰাত উপস্থিত থাকে AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙকে ধৰি প্ৰদেশ কংগ্ৰেছৰ কেইবাগৰাকীও নেতা মা কামাখ্যাৰ আশীষ লৈ জুবিন ক্ষেত্ৰলৈ যাত্ৰা আৰম্ভ কৰিছে কংগ্ৰেছৰ নেতৃত্বই জুবিন ক্ষেত্ৰৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ পৰিৱৰ্তনৰ যাত্ৰা আৰম্ভ কৰিছে কংগ্ৰেছে প্ৰথমে এখন তাৰ পিছত 3খনকৈ বাহন যাব ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত ব্যৱহাৰ কৰা হ'ব এই বিশেষ বাহন গৌৰৱ গগৈৰ সৈতে কামাখ্যা মন্দিৰত নোসোমাল ৰকিবুল হুছেইন কামাখ্যালৈ যোৱাৰ পৰিৱৰ্তে পথৰ কাষৰ হোটেলত পৰঠাৰ জুতি ল'লে ৰকিবুল হুছেইনে ৰকিবুল হুছেইনৰ লগতে আছিল আসিফ নজৰ জাকিৰ হুছেইন চিকদাৰো নোসোমাল কামাখ্যা মন্দিৰৰ চৌহদত এতিয়া ৰাইজে বাস্তৱ পৰিৱৰ্তন বিচাৰিছে বাস্তৱ পৰিৱৰ্তনৰ বাৰ্তালৈ আমি আজি নিজৰ যাত্ৰা ৰাইজৰ মাজলৈ লৈ যাবলৈ চেষ্টা কৰিছো পৰিৱৰ্তনৰ বাবে যাত্ৰাত অংশ লৈছে APCC সভাপতি গৌৰৱ গগৈৰ মন্তব্য এবাৰ নিৰ্বাচনত কংগ্ৰেছে বিভিন্ন ধৰণৰ প্ৰচাৰ মাধ্যমত হাতত লৈছে বুলি মন্তব্য গৌৰৱ গগৈ মুখ্যমন্ত্ৰীয়ে গোচৰ দিয়াক লৈ দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীয়ে ৰাইজৰ আশ্ৰয়লৈ পলাবলৈ চেষ্টা কৰিছে বুলি মন্তব্য বিৰোধী দলপতিৰ যোৱা ফেব্ৰুৱাৰী মাহৰ পৰা আমাৰ সভাপতি পাকিস্তানৰ এজেণ্টৰ হোৱাৰ 100% তথ্য থকাৰ কথা কৈছিল কালি তেওঁৰ 100% তথ্য থকাৰ কথা কৈছে বুলি মন্তব্য কৰিলে দেৱব্ৰত শইকীয়া বিধায়ক অখিল গগৈৰ তুৰাতলা প্ৰাক্তন বিধায়ক আবু তাহেৰ বেপাৰী শিৱসাগৰ মিয়াৰ বিৰুদ্ধে অভিযান চলাওঁতে নিমাত কিয় বুলি প্ৰশ্ন অখিল গগৈ সংখ্যালঘু সমষ্টিত মিয়াক সুৰক্ষাৰ কথা কোৱা অখিলক তীব্ৰ কটাক্ষ প্ৰাক্তন বিধায়ক আবু তাহেৰ বেপাৰী অখিল গগৈক RSSৰ দালাল আখ্যা আবু তাহেৰ বেপাৰীৰ অখিল গগৈক সমৰ্থন কৰি বিপদত নপৰিব মুছলমান সমাজ অখিল গগৈ চলাহী কথাত ভুল নাযাবলৈ মুছলমান সমাজক আহ্বান আবু তাহেৰ বেপাৰীৰ সংখ্যালঘু এলেকাত ডাঙৰ কথা কোৱা অখিল এতিয়া ক'ত বুলি প্ৰশ্ন আবু তাহেৰ বেপাৰী শীঘ্ৰে ঘোষণা হ'ব বিৰোধী ঐক্যমঞ্চৰ মিত্ৰতাৰ সন্দৰ্ভত বৰচলাত এই মন্তব্য কৰিলে কংগ্ৰেছৰ নেতা ৰিপুণ বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ সৈতে মিত্ৰতা আৰু আসনৰ বুজাবুজি প্ৰায় সম্পূৰ্ণ হৈছে বুলি মন্তব্য কংগ্ৰেছ নেতাগৰাকীৰ
নাজিৰাত মহিলা উদ্যমিতা আঁচনিৰ ধন প্ৰদান কাৰ্যসূচী নাজিৰা যোৰহাটত উদ্যমিতা আঁচনিৰ ধন বিতৰণ কৰা হ'ল নাজিৰাত ২৬,১৪১ গৰাকী মহিলাক চেক প্ৰদান কৰা হ'ল যোৰহাট ষ্টেডিয়ামতো ১৮,৬০৫ গৰাকী মহিলাক চেক বিতৰণ কৰা হ'ল প্ৰতিগৰাকী হিতাধিকাৰীলৈ লাভ কৰিছে ১০,০০০ টকা নাজিৰাৰ প্ৰাৰ্থীক লৈ মুখ্যমন্ত্ৰীৰ তাৎপৰ্যপূৰ্ণ মন্তব্য যোৱাবাৰ মাত্ৰ কেইটামান ভোটত পৰাজিত হৈছিল ময়ূৰ বুঢ়াগোহাঁই ৫ বছৰে সমষ্টিত বহু কাম কৰি আছে ময়ূৰ বৰগোহাঁয়ে ৰাইজৰ মাজত ময়ূৰ বৰগোহাঁই জনপ্ৰিয় বুলি কৈ ২০২৬ৰ বিজেপি প্ৰাৰ্থী হোৱাৰ ইংগিত মুখ্যমন্ত্ৰীৰ ৰাজ্য কপাই যোৱা অভিনীল হত্যাকাণ্ডৰ গোচৰৰ শুনানিৰ শেষ পৰ্যায়ত পাইছেহি ৫, ৬ আৰু ৭ ফেব্ৰুৱাৰীত কংগ্ৰেছৰ ছেছন আদালতত হ'ব এই শুনানি ২০১৮ চনৰ ৮ জুনত সংঘটিত হৈছিল নাৰকীয় ঘটনা কাৰ্বি আংলঙৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ গৈ এদল নৰপিশাচৰ হাতত প্ৰাণ হেৰাইছিল গুৱাহাটীৰ পৰা যোৱা নিৰুপল দাস আৰু অভিজিৎ নাথ কোপাধৰাৰ অজুহাতত গণনিগ্ৰহৰ বলি হৈছিল নিৰুপল দাস আৰু অভিজিৎ নাথ কাৰ্বি আংলং জিলাৰ ডকমকাত থকা কান্থিলেঞ্চি জলপ্ৰপাত চাবলৈ গৈ বৰ্বৰ আক্ৰমণৰ বলি হৈছিল ২ যুৱক জলপ্ৰপাতৰ পৰা উভতি আহোঁতে নিশা ৮মান বজাত পানীজুৰি গাঁৱত কোপাধৰাৰ অজুহাতত বৰ্বৰভাৱে একাংশই হত্যা কৰিছিল অভি আৰু নীৰৱ উত্তৰ গুৱাহাটীত চিএম ভিজিলেন্সৰ অভিযান বিকাশ কাকতি নামৰ এজন অভিযুক্তাৰ ঘৰত চলিলে এই অভিযান আয় বৰ্হিভূত সম্পত্তিৰ গোচৰত কামৰূপ মহানগৰ আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী বিকাশ কাকতিৰ ঘৰত চলিল এই চিএম ভিজিলেন্সৰ অভিযান আয়ুক্ত কাৰ্যালয়ৰ মুখ্য কেৰাণী বিকাশ কাকতিৰ ঘৰত অভিযান দিহিং সত্ৰত বিকাশ কাকতিৰ ঘৰত অব্যাহত আছে অভিযান পূৰ্বে বিকাশ কাকতি উত্তৰ গুৱাহাটী চক্ৰ বিষয়ৰ কাৰ্যালয়ত কৰ্মৰত আছে ডেপুটেশ্যনত কামৰূপ মহানগৰ কাৰ্যালয়লৈ বদলি হৈছিল বিকাশ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ গ্ৰেপ্তাৰ ৪৭/২৬ গোচৰত কাৰাধ্যক্ষ দেৱকমল বৰাক গ্ৰেপ্তাৰ কৰিলে বশিষ্ঠ আৰক্ষীয়ে জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগত গ্ৰেপ্তাৰ কৰা হ'ল বৰাক ধনৰ বিনিময়ত একাংশ কয়দীক ৰাজ আতিথ্য দিয়াৰ অভিযোগ কাৰাধ্যক্ষ দেৱকমল বৰাৰ দেৱকমল বৰাক সোধা পোছা অব্যাহত বশিষ্ঠ আৰক্ষীৰ আদালতত হাজিৰ কৰাই ৫ দিনৰ জিম্মাত বিচাৰিব আৰক্ষীয়ে বুধবাৰৰ দিনটোত গ্ৰেপ্তাৰ হৈছিল ২জন আৰক্ষী জোৱান কংকন বৰা আৰু দেৱজিৎ দাস কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত ড্ৰাগছ আৰু গাঞ্জা সৰবৰাহৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল আৰক্ষী জোৱান ২জন আলফলা বিশ্ববিদ্যালয়ৰ অধ্যক্ষ গ্ৰেপ্তাৰ অধ্যক্ষ জবাদ আহমেদ ছিদ্দিকীক গ্ৰেপ্তাৰ কৰিছে দিল্লী ক্ৰাইম ব্ৰাঞ্চে দিল্লীৰ বোমা বিস্ফোৰণৰ পাছতেই ইউজিচিয়ে দুখনকৈ এফআইআৰ দাখিল কৰিছিল অধ্যক্ষগৰাকীৰ বিৰুদ্ধে বিশ্ববিদ্যালয়খনৰ পৰিচালিত অনিয়ম আৰু জালিয়াতি কৰাৰ অভিযোগ দিল্লীৰ বোমা বিস্ফোৰণত নাম সাঙুৰ খাইছিল বিশ্ববিদ্যালয় মহানগৰী কিশোৰী নিৰ্যাতনকাৰী গ্ৰেপ্তাৰ দিছপুৰ আৰক্ষী জালত পাঞ্জাবাৰী কিশোৰী নিৰ্যাতনকাৰী অভিযুক্ত মহিলা আৰ্মিন আখতাৰ লস্কৰক গ্ৰেপ্তাৰ কাছাৰৰ পৰা গ্ৰেপ্তাৰ আমিন আখতাৰ লস্কৰক মহিলাগৰাকীৰ পুত্ৰকো আটক কৰিছে দিছপুৰ আৰু এতিয়া পলাতক অভিযুক্ত মহিলাগৰাকীৰ স্বামী বাহাৰুল হক লস্কৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ অভিযন্তা কাছাৰৰ পৰা গুৱাহাটীলৈ আনি থকা হৈছে দুয়োকে বক্স পালঙৰ ভিতৰত উদ্ধাৰ কৰা হৈছিল বন কৰা কিশোৰীক আধা ঘণ্টা ধৰি কিশোৰীগৰাকীক আবদ্ধ কৰি থৈছিল আমৰিন লস্কৰ বোকাজানৰ খটখটিত ২ অস্ত্ৰ সৰবৰাহকাৰীক আটক কৰা হৈছে এগৰাকী মহিলাসহ এজন পুৰুষ সৰবৰাহকাৰীক আটক কৰা হ'ল ২ সৰবৰাহকাৰীৰ পৰা জব্দ কৰা হৈছে আমেৰিকাত নিৰ্মিত এটা .32 পিস্তল আৰু 2 জাই সজীৱ গুলী বশিষ্ঠ আৰক্ষীৰ ছাৰ্ভে নন্দনপুৰ ভাড়াৰুমত চলিল আৰক্ষীৰ অভিযান বশিষ্ঠ আৰক্ষীয়ে চলোৱা এই অভিযানত 4 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হ'ল আৰক্ষীয়ে চলোৱা এই অভিযানত 70 গ্ৰাম ড্ৰাগছ 214টা খালী কণ্টেইনাৰ 22টা চিৰিঞ্জ জব্দ কৰে আৰু ৰঙিয়াৰ উডিয়ানত আকাশ ফাইনেন্সৰ ভুৱা এজেণ্টক আটক কৰা হৈছে প্ৰবঞ্চক বুলবুল হুছেইনে নিজে স্বীকাৰ কৰিলে কিস্তিৰ ধন জমা নকৰাৰ কথা নিজকে আকাশ ফাইনেন্সৰ এজেণ্ট বুলি বহু লোকৰ পৰা ধন সংগ্ৰহ কৰি জমা দিয়া নাছিল প্ৰবঞ্চক জুবিন গাৰ্গৰ ৰহস্যজনক মৃত্যুৰ তদন্ত কৰিবলৈ ন্যায়িক আয়োগত শপতনামা দাখিল কৰা সকলৰ সাক্ষ্য গ্ৰহণ কৰা হ'ল ন্যায়াধীশ সৌমিত্ৰ শইকীয়াৰ এজনীয়া ন্যায়িক আয়োগে গ্ৰহণ কৰিছিল সাক্ষ্য ন্যায়িক আয়োগত 39খন শপতনামা দাখিল কৰিছিল বহু ব্যক্তি আৰু দল সংগঠন
কামাৰহাটৰ মধ্যপেটলা গাঁৱত মেট্ৰিক পৰীক্ষাৰ্থী সন্ধানহীন 28 জনৰ পৰা সন্ধানহীন হৈ আছে সাকিৰুল ইকবাল হাছান নামৰ ছাত্ৰজন পেটলা গাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ আছিল সাকিৰুল মেট্ৰিক পৰীক্ষাৰ আগত হঠাৎ ছাত্ৰজন সন্ধানহীন হোৱাত কান্দোনত ভাঙি পৰিছে পিতৃ মাতৃ ঘটনাৰ সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কাজিৰঙা জলসিঞ্চন বিভাগৰ নলাৰ পৰা অবৈধ নিৰ্মাণ কাৰ্য কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া গুৱাহাটীৰ সমীৰ হালৈ নামৰ এজন লোকে কাজিৰঙাৰ বসা গাঁৱত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত নিৰ্মাণ কৰিছে এখন অতিথিশালা অতিথিশালাখনে জলসিঞ্চন বিভাগৰ নলাৰ ওপৰতে গেট স্থাপন কৰাৰ লগতে চৰকাৰী ভূমি দখল কৰাৰ ভয়ংকৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া কাৰ্বি আংলঙত পুনৰ সক্ৰিয় হৈ দিছে চোৰাং কাঠ ব্যৱসায়ী কাৰ্বি আংলং বন বিভাগৰ ডল্লাৰ ৰেঞ্জৰ অন্তৰ্গত কুঠৰি উপ বনমণ্ডল কাৰ্যালয়ৰ এটা দলে অভিযান চলাই জব্দ কৰিলে লক্ষাধিক টকাৰ চোৰাং কাঠ কাৰ্বি আংলঙৰ পানীৰাম টকবি গাঁৱত চোৰাং কাঠখিনি মজুত কৰি সৰবৰাহৰ চেষ্টা কৰাৰ সময়তে বন বিভাগে জব্দ কৰিলে মূল্যৱান কাঠখিনি বন বিভাগৰ অভিযানৰ সময়তে চোৰাং কাঠ ব্যৱসায়ী পলায়ন হাজোৰ শক্তিবাৰীত চোৰাং গৰু জব্দ কৰা হ'ল বৰপেটাৰ ৰামপুৰৰ পৰা হাজো হৈ মেঘালয়লৈ সৰবৰাহৰ সময়তে জব্দ কৰা হ'ল 27টাকৈ চোৰাং গৰু হাজোৰ বিশ্ব হিন্দু পৰিষদ বজৰং দলৰ সদস্যই হাতেলতে ধৰা পেলালে চোৰাং গৰুকেইটাক এই ঘটনাত কহিনুৰ আলী নামৰ এটা গৰু সৰবৰাহকাৰীক আটক কৰা শিৱসাগৰৰ ভটিয়াপাৰত দুষ্কৃতিকাৰীয়ে মিয়া বিৰোধী শ্লোগান লিখা হৰ্ডিং ফলাৰ পাছতে এজাহাৰ দাখিল কৰিছে জাতীয় সংগ্ৰামী সেনা অসমে শিৱসাগৰৰ জয়সাগৰ আৰক্ষী চকীত বৃহস্পতিবাৰে পুৱা এজাহাৰ দাখিল কৰে জাতীয় সংগ্ৰামী সেনা অসম হৰ্ডিং ফলা দুষ্কৃতিকাৰীক শীঘ্ৰে কৰায়ত্ব কৰাৰ দাবী জনাই জাতীয় সংগ্ৰাম সেনা অসমে কোনো কাৰণতে উজনিত মিয়াক থিতাপি ল'বলৈ দিয়া নহ'ব বুলি পুনৰ হুংকাৰ দিছে সংগঠনটোৱে আনহাতে শিৱসাগৰত মিয়াৰ বিৰুদ্ধে অভিযান আৰম্ভ হোৱাৰ সময়তে মিয়াৰ সমৰ্থনত সক্ৰিয় হৈছে এটা দুষ্ট চক্ৰ মৰাণৰ ৰাজপথত নামিব প্ৰধানমন্ত্ৰী বিমান মৰাণৰ গছপুৰীয়াত জৰুৰীকালীন অৱতৰণৰ সুবিধা EAF যুক্ত ৰাজপথত প্ৰধানমন্ত্ৰী বিমান অৱতৰণৰ এক ঐতিহাসিক কাৰ্যসূচী গ্ৰহণ কৰা হ'ল এই হাই প্ৰফাইল কাৰ্যসূচীৰ সফল ৰূপায়ণৰ নিৰাপত্তা ব্যৱস্থা সুনিশ্চিত কৰাৰ উদ্দেশ্যে বৃহস্পতিবাৰে এখন গুৰুত্বপূৰ্ণ প্ৰস্তুতি সভা অনুষ্ঠিত হাই প্ৰফাইল কাৰ্যসূচীক লৈ অনুষ্ঠিত এই সভাত মুখ্য সচিব ৰবি কোটা ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিঙকে ধৰি বিভিন্ন চৰকাৰী বিভাগৰ উচ্চপদস্থ বিষয়াসকল উপস্থিত থাকে বৈঠকত প্ৰধানমন্ত্ৰী ভ্ৰমণৰ লগত সংগতি ৰাখি নিৰাপত্তা বেষ্টনী যান বাহন চলাচল আৰু ৰাজপথত বিমান অৱতৰণৰ কাৰিকৰী দিশবোৰ তন্নতন্নকৈ পৰ্যালোচনা কৰা হয় বাক্সা জিলাৰ মুছলপুৰত বিধায়ক ফণীধৰ তালুকদাৰে তীব্ৰ সমালোচনা কৰিলে অখিল গগৈ মানস সমষ্টিত ৰাইজৰ দলে 500টাতকৈ অধিক ভোট লাভ কৰিব নোৱাৰে বুলি ক'লে বিজেপি নেতাগৰাকীয়ে লগতে ধুবুৰী বা মিয়া অধ্যুষিত অঞ্চললৈ গৈ মিয়াক চুমা যাচি কিছু ভোট পাবলৈ অখিল গগৈ পাব বুলি মন্তব্য কৰিলে ফণীধৰ তালুকদাৰ বাক্সাৰ 41 নং মানস বিধানসভা সমষ্টিত ৰাইজৰ দলৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব অঞ্জন তালুকদাৰে ৰাইজৰ দলৰ বাক্সা জিলা সমিতিয়ে এক সংবাদমেলত আনুষ্ঠানিকভাৱে এই কথা ঘোষণা কৰিছে উক্ত সংবাদমেলত বিজেপি বিধায়ক ফণীধৰ তালুকদাৰক তীব্ৰ সমালোচনা কৰাৰ লগতে তেওঁ নানাহৰ বাঘ বুলি কৰা মন্তব্যকো তীব্ৰ কটাক্ষ কৰে বিধানসভাৰ বিধায়ক আৱাস চহৰত এটা বিশেষ টেণ্ট নিৰ্মাণ কৰা হৈছে নিৰ্বাচনৰ প্ৰাক্ষণত দলীয় কৰ্মীক সাক্ষাতৰ বাবে কমলপুৰৰ বিধায়ক দিগন্ত কলিতাই নিৰ্মাণ কৰিছে বিশেষ টেণ্টটো নৱনিৰ্মিত এই অত্যাধুনিক টেণ্টটো অতি কমেও 30 জন লোক সমবেত হ'ব পাৰিব আগন্তুক নিৰ্বাচনত বাঙালী সংগঠন আৰু কিছু জনগোষ্ঠীৰ সংগঠনৰ সৈতে একত্ৰিত হৈ প্ৰাৰ্থী প্ৰক্ষেপৰ ইংগিত দিছে ইউনাইটেড বেংগলী ফৰামে সংবাদমেলযোগে দিলে এই ইংগিত 20টা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিম বুলি সংবাদমেলযোগে ঘোষণা ইউনাইটেড বেংগলী ফৰাম কলিয়াবৰৰ জখলাবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয় নতুন গৃহৰ আধাৰশিলা স্থাপন মন্ত্ৰী কেশৱ মহন্তৰ গ্ৰাম্য আন্তঃগাঁথনি উন্নয়ন আঁচনিৰ অধীনত বিদ্যালয়খনৰ নতুন গৃহ বিজ্ঞান পৰীক্ষাগাৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰী কেশৱ মহন্তই লগতে বিদ্যালয়খনৰ নৱনিৰ্মিত পুথিভঁৰাল শুভ উদ্বোধন কৰে মন্ত্ৰীগৰাকীয়ে কলগ্ৰেছৰ বামুনতাৰীৰ বিকল্প ৰাজ্যিক ঘাইপথ অৱৰোধ ৰাইজৰ কৰকৰাত বেকি নৈত অবৈধ বালি খনন বন্ধ কৰাৰ দাবীত ৰাইজৰ প্ৰতিবাদ
দীৰ্ঘদিন ধৰি বৰপেটা জিলাৰ প্ৰশাসন আৰু বন বিভাগৰ লগত মিতিৰালি কৰি দুষ্ট চক্ৰই বালি খনন চলাই থকাৰ ভয়ংকৰ অভিযোগ। শুক্ৰবাৰৰ পৰা অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৫ সংখ্যক বাৰ্ষিক অধিৱেশন। ইতিমধ্যেই গুৰুজনাৰ বাণীৰে মুখৰিত হৈছে জামুগুৰিহাটৰ জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰৰ অধিৱেশনস্থলী। মূল পথৰ পৰা আটকধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মূল তুলক। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলীত ধ্বনিত হৈছে জয় জগতগুৰু শ্ৰীমন্ত শংকৰ ধ্বনি। বিভিন্ন জিলাৰ পৰা সেৱা বাহিনীৰ ১০,০০০তকৈ অধিক সেৱক সেৱিকা আহি উপস্থিত হৈছে জামুগুৰিহাটৰ জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত। মুখত হৰিনাম লৈ ভকতক সেৱা আগবঢ়াবলৈ সাজু সেৱা বাহিনীৰ সদস্য। ২০০০ বিঘা ভূমিৰ বিশাল সমন্বয় ক্ষেত্ৰত দৈনিক প্ৰায় ১০ লাখ ভক্তক চোৱা চিতা কৰিবলৈ কেন্দ্ৰীয় সেৱা বাহিনী সাজু হৈছে। অধিৱেশনস্থলীত নিৰ্মাণ কৰা হৈছে সুবিশাল ভোজনালয়। বিশাল ভোজনালয়ত ১৫,০০০ ভকতে একেলগে গ্ৰহণ কৰিব পাৰিব পুৱা আৰু গধূলিৰ আহাৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনত ৰান্ধনীশালত খন্দা হৈছে ৩০০ শতাধিক চৌকা। প্ৰতিদিনে ১০০০ ৰান্ধনীয়ে আহাৰ প্ৰস্তুত কৰিব ৰান্ধনীশালত। অধিৱেশনস্থলীত সমাহাৰ ঘটিব নানা কৃষ্টি সংস্কৃতি আৰু সাহিত্যৰ। প্ৰদৰ্শনীত জিলিকি উঠিব জামুগুৰিহাটৰ বাৰেচহৰীয়া ভাওনা, চতিয়াৰ ঐতিহাসিক থানাকে ধৰি শোণিতপুৰৰ ঐতিহ্য। শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশনৰ বাবে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীলৈ দিয়া হৈছে বিশেষ ছুটি। অধিৱেশনলৈ যাব বিচৰা কৰ্মচাৰীসকলে লাভ কৰিব বিশেষ ছুটি। ৬ আৰু ৭ ফেব্ৰুৱাৰীত বিশেষ ছুটিৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে। শুক্ৰবাৰৰ পৰা দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৫ সংখ্যক ৰাজ্যিক অধিৱেশন। ২০০ প্ৰতিনিধিৰ শিবিৰ নিৰ্মাণ কৰি ভকতক আদৰিবলৈ সাজু হৈছে জামুগুৰিহাটবাসী ৰাইজ। জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লাখ লাখ ভকত থাকিব পৰাকৈ আটকধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে প্ৰতিনিধি। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৫ সংখ্যক বাৰ্ষিক অধিৱেশনত ১০০গৰাকী যুৱকে কৰিলে শ্ৰমদান। বৃহস্পতিবাৰে পুৱাই গম্পৰিয়াল মিলনজ্যোতি যুৱক সংঘৰ প্ৰায় শতাধিক যুৱকে হাতত ঝাৰু লৈ চাফাই অভিযান চলোৱাৰ লগতে শ্ৰমদান কৰিলে জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৯৫ সংখ্যক ৰাজ্যিক অধিৱেশনত জিয়া ভৰালীৰ মিচিং যুৱক যুৱতীয়ে প্ৰদৰ্শন কৰিব গুমৰাগ নৃত্য, যাৰ বাবে পুৱা গধূলি অনুশীলনত ব্যস্ত হৈ পৰিছে মিচিং যুৱক যুৱতী। কামাৰহাটৰ গংগাধৰ নৈত এতিয়াও সন্ধানহীন ২ শিক্ষাৰ্থী। নাও দুৰ্ঘটনাৰ ৩ দিনৰ পাছতো উদ্ধাৰ হোৱা নাই ২ শিক্ষাৰ্থীৰ মৃতদেহ। আজিও গংগাধৰ নদীত ৰাইজে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। সন্ধানহীন হৈ থকা ২ শিক্ষাৰ্থী পঞ্চম শ্ৰেণীৰ ছাত্ৰী মফিদা খাতুন আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ২য় বৰ্ষৰ ছাত্ৰ চাহা আলম। বুধবাৰে গংগাধৰ নদীৰ সামিনা খাতুন ওৰফে সামৰিনৰ মৃতদেহ উদ্ধাৰ কৰিছিল স্থানীয় ৰাইজে। মঙলবাৰে বিয়লি গংগাধৰ নদীত টুলুঙা নাৱেৰে পাৰ হওঁতে সংঘটিত হৈছিল মৰ্মান্তিক নাও দুৰ্ঘটনাটো। এই ঘটনাত ২২গৰাকী শিক্ষাৰ্থীৰ ভিতৰত ১৯জন ছাত্ৰ ছাত্ৰীক উদ্ধাৰ কৰিছিল স্থানীয় ৰাইজে। চামুগুৰি বিতৰ্কিত RS গান্ধীৰ শিলৰ কুঁৱৰীত দুৰ্ঘটনা। ২খন ডাম্পাৰৰ মুখামুখি সংঘৰ্ষৰ ফলত দুৰ্ঘটনাটো সংঘটিত হয়। এই ভয়ংকৰ দুৰ্ঘটনাত আহত হৈছে ডাম্পাৰ চালক কেইজন। নগাঁও কাৰ্বি আংলং সীমান্তৰ পাহাৰৰ মাজত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা। নৱকাত দুদিন পূৰ্বে পৃথকে পৃথকে হোৱা পথ দুৰ্ঘটনাত ৪ যুৱকৰ মৃত্যু হোৱাৰ পাছতে মুৰাঝাৰৰ দুৰ্ঘটনা ৰোধৰ বাবে সচেতনতামূলক পদক্ষেপ গ্ৰহণ কৰা হৈছে। মুৰাঝাৰ জাতীয় একাডেমীৰ কণমানি ছাত্ৰ ছাত্ৰীয়ে হাতত ফুল লৈ ৰাজপথত বাইক আৰোহীক হেলমেট পৰিধান কৰিবলৈ আহ্বান জনায়। কলিয়াবৰত অব্যাহত আছে হাতী মানুহৰ সংঘাত। দিনক দিনে অঞ্চলটোত বৃদ্ধি পাইছে বনৰীয়া হাতীৰ উপদ্ৰৱ। সন্ধিয়া হ'লেই হাতীৰ উপদ্ৰৱৰ বাবে ঘৰৰ পৰা ওলাব নোৱাৰা হৈছে কলিয়াবৰৰ ৰাইজসকল। শেহতীয়াকৈ কলিয়াবৰত কেইটামান দিনৰ ভিতৰতেই বন্যহস্তীৰ আক্ৰমণত বন কৰ্মীসহ ৪জনকৈ লোকৰ মৃত্যু হৈছে। কলিয়াবৰৰ বিভিন্ন ঠাইত নিশাটো টহল দিয়াৰ পাছতো বৃহস্পতিবাৰে পুৱা শিলঘাট চামদৰা গাঁৱৰ পথাৰেদি কামাখ্যা পাহাৰৰ দিশে আগবাঢ়িছে দুটাকৈ বন্যহস্তী। নিতৌ উপদ্ৰৱ চলোৱা বিশেষকৈ মানুহৰ প্ৰাণ কাহিনীয়া বন্যহস্তীকেইটাক ট্ৰেংকুলাইজ কৰি কাজিৰঙালৈ পঠোৱাৰ ব্যৱস্থা কৰিবলৈ আহ্বান স্থানীয় ৰাইজে। কলিয়াবৰত বন্যহস্তীৰ উপদ্ৰৱ ৰোধত বন বিভাগ ব্যৰ্থ হোৱাৰ বাবে বন মন্ত্ৰীক অসমৰ আটাইতকৈ ব্যৰ্থ মন্ত্ৰী হিচাপে অভিহিত কৰিছে সদৌ অসম ছাত্ৰ সন্থাই।
জিলাখনত হাতীয়ে 4জনকৈ লোকৰ প্ৰাণ কাঢ়ি নিয়াৰ পাছতো বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভত ফাটি পৰিছে আছু। কলিয়াবৰ বামুণী আৰু হাতীগাঁও চাহ বাগিচা অঞ্চলত গড়ৰ মুক্ত বিচৰণ পুৱাই জনাঞ্চলত গড়ৰ মুক্ত বিচৰণক লৈ শংকিত হৈ পৰিছে অঞ্চলবাসী। ইতিমধ্যে এই গড়ৰ আক্ৰমণত আহত হৈছে এটা গৰু। পাছত জখলাবন্ধা খণ্ড বন বিষয়াসহ বনকৰ্মীৰ দল উপস্থিত হৈ গড়টোক খেদি পঠায়। স্থানীয় লোকৰ মতে গড়টোৰ গাত আছে আঘাতৰ চিন। শিৱভূমি চহৰ ৰায়নগৰত চুলাই মদৰ বিৰুদ্ধে আবকাৰী বিভাগে চলালে অভিযান। ৰাইজৰ অভিযোগৰ ভিত্তিত চলা অভিযানত ৰায়নগৰৰ হাদাৰগাম এলেকাত 250 লিটাৰ চুলাই মদ নষ্ট কৰিলে আবকাৰী বিভাগ। হোজাৰ কাকি দেৱবালি গাঁৱত একাংশ সন্দেহজনক লোকে সাজিছে ঘৰ। নিশাটোৰ ভিতৰতে ঘৰ সাজি অপৰিচিত লোকে ভৰি পৰিছে দেওবালি গাঁৱৰ খেতি পথাৰসমূহ। ইয়াক লৈ গাঁৱৰ মহিলাসকলৰ নিৰাপত্তাক লৈ চিন্তিত হৈ পৰিছে গাঁৱত। কলিয়াবৰ দুটাকৈ বিধ্বস্ত পথে জলাকলা খুৱাইছে মিছা চাহ বাগিচাৰ সাধাৰণ শ্ৰমিকসকলক। প্ৰথমটো বিধ্বস্ত পথ কলিয়াবৰৰ মিছা চাহ বাগিচাৰ পৰা শালবাৰী সংযোগী পথটো। দ্বিতীয়টো বিধ্বস্ত পথ মিছা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কেলিডেন চাহ বাগিচা সংযোগী পথটো। জৰাজীৰ্ণ পথ দুটাৰ বাবে এতিয়া মিছাৰ চাহ বাগিচাৰ শ্ৰমিকসকলে সমস্যাটোত বিচাৰিছে পৰিৱৰ্তন। ৰঙাপুৰৰ পুলিচ পইণ্টত সদৌ আদিবাসী ছাত্ৰ সন্থা শোণিতপুৰ জিলা সমিতিৰ 2 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী। কোকৰাঝাৰ কাৰিগাঁৱত সংঘটিত ঘটনাত আদিবাসী পৰিয়ালক ৰক্ষণাবেক্ষণ দিয়াত অসম চৰকাৰৰ গৃহ বিভাগৰ ব্যৰ্থ হোৱাৰ অভিযোগ এই সংগঠন। গোৱালপাৰাৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ প্ৰচাৰ বেনাৰ ফালিলে দুষ্ট চক্ৰই। জিলাৰ তৃণমূল কংগ্ৰেছৰ গোৱালপাৰা পূব বিধানসভা সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী খাইৰুল বাছাৰ প্ৰচাৰ চলোৱা সময়তে বেনাৰসমূহ নষ্ট কৰি ভাঙি চুৰমাৰ কৰিলে দুষ্ট চক্ৰই। তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী খাইৰুল বাছাৰৰ সকলো বেনাৰসমূহ নষ্ট কৰাক লৈ গোৱালপাৰা সদৰ থানাত এজাহাৰ দাখিল কৰা হৈছে। কংগ্ৰেছক বাদ দি সকলো ৰাজনৈতিক দলৰ বেনাৰ ফালিছে দুষ্ট চক্ৰটোৱে। ঘটনাৰ সন্দৰ্ভত তৃণমূল কংগ্ৰেছৰ জিলা সভাপতি আৰিফ আখতাৰ হুছেইনে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আগৰতলাৰ ফুটপাথত চলিছে উচ্ছেদ অভিযান। মেয়ৰ দীপক মজুমদাৰে আগৰতলাক যান জঁটৰ পৰা মুক্ত কৰিবলৈ চলাইছে এই অভিযান। আগৰতলাৰ বিভিন্ন অঞ্চলত পথৰ কাষৰ পৰা অবৈধভাৱে ৰখাই থোৱা বাহন আঁতৰোৱাৰ লগতে আৰু দোকানৰ যিবোৰ অবৈধ দোকান আছে ভাঙি পেলাইছে। বাক্সাৰ মুছলপুৰত বাইক চলাই বিশ্বাস যাত্ৰাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিলে ৰাজ্যিক মহিলা আয়োগৰ অধ্যক্ষা আঙুলতা ডেকাই। আঙুলতা ডেকাৰ এই যাত্ৰাত সংগ দিছে অসম গৌৰৱ মীনাক্ষী ৰাছৰ লগতে মহিলা বাইকাৰ্ছৰ এটা দলে। মহিলাসকলৰ সুৰক্ষা নিশ্চিত কৰাৰ লগতে সজাগতা সৃষ্টিৰ বাবে উলিওৱা হৈছে এই বিশ্বাস যাত্ৰা। কলিয়াবৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দুটাকৈ বৃহৎ পানী যোগান আঁচনি মুকলি কৰা হ'ল। মন্ত্ৰী কেশৱ মহন্তই মুকলি কৰিলে দুটাকৈ পানী যোগান আঁচনি। দীৰ্ঘদিনে খোৱাপানীৰ সমস্যাত ভোগা কলিয়াবৰ সমজিলাৰ জখলাবন্ধা আৰু চিকনি বৰহুলা গাঁও পঞ্চায়তৰ 10খন গাঁৱৰ জনসাধাৰণৰ দূৰ হ'ল বিশুদ্ধ খোৱাপানীৰ অভাৱ। বাক্সাৰ শালবাৰীত দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ প্ৰশিক্ষণ কাৰ্যসূচী। শালবাৰী মহাবিদ্যালয়ত 3 দিনীয়াকৈ কাৰ্যসূচীৰে ভূমিকম্প বানপানী অগ্নিকাণ্ড সংঘটিত হোৱাৰ সময়ত ল'ব লগা পদক্ষেপ বা ব্যৱস্থাসমূহৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। বিগত 2টা দিন শিক্ষাৰ্থীসকলক প্ৰশিক্ষণ দিয়াৰ পাছতেই বৃহস্পতিবাৰে মকডিল কাৰ্যসূচী গ্ৰহণ কৰে। গহপুৰৰ গৌচালাৰ ৰাখালখুটিত বুৰৈ নৈ পাৰত বন বিভাগে ৰোপণ কৰা গছৰ পুলি শুকান খেৰণি ঘাঁহনিত দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ সন্দেহ কৰা হৈছে, যাৰ ফলত 20 হেক্টৰ মাটিত থকা গছ-গছনিৰ পুলি খেৰণি ঘাঁহত জুইত ভস্মীভূত হৈছে। বিশ্বনাথ বিহালী আৰু গহপুৰৰ পৰা অহা কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপক। মৰিয়নিৰ গিবন অভয়াৰণ্যত ভয়ংকৰ অগ্নিকাণ্ড। মৰিয়নি গিবন অভয়াৰণ্যৰ সমীপৰ বনভূমিত কোনো দুষ্টচক্ৰই অগ্নিসংযোগ কৰাৰ সন্দেহ। পুখুৰীয়াৰ দেৱাগুৰি চাপৰি সমীপত সংঘটিত হৈছে এই ঘটনা। অগ্নিকাণ্ড সন্দৰ্ভত বন বিভাগক খবৰ দিয়াৰ পাছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ। শিৱসাগৰ জিলাৰ গেলেকীত উৰিষ্যা চৰকাৰৰ এটি উচ্চস্তৰৰ প্ৰতিনিধি দল উপস্থিত হৈছে। গাৰো পাবন আৰু জৈৱ বৈচিত্ৰ্য আৰু পৰ্যটনস্থলীৰ আৰ্হিৰ বুজ লৈছে উৰিষ্যাৰ 23জনীয়া প্ৰতিনিধি দলটোৱে। লগতে নাজিৰাত ৰেইন ফৰেষ্ট গৱেষণা প্ৰতিষ্ঠান, যোৰহাটৰ উদ্যোগত আয়োজিত এক্সপ'ৰ ভিজিট কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে উৰিষ্যাৰ প্ৰতিনিধি দল। মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত স্বেচ্ছাসেৱী সংগঠন অংক্ৰমৰ 2026-27 বৰ্ষৰ উৎকৃষ্ট বঁটা প্ৰদান কৰা হ'ল। এই অনুষ্ঠানত প্ৰাণৰ শিল্পী জুবিন গাৰ্গক মৰণোত্তৰভাৱে প্ৰদান কৰা হ'ল জীৱনজোৰা সাধনা বঁটা। উক্ত অনুষ্ঠানতেই News18 অসম নৰ্থইষ্টক প্ৰদান কৰা হ'ল 2026-27 বৰ্ষৰ শ্ৰেষ্ঠ ইলেক্ট্ৰনিক সংবাদ মাধ্যমৰ বঁটা। বৃহস্পতিবাৰৰ পৰা ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত আৰম্ভ হ'ল অসম নামঘৰ মহাসভা। দুদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা এই অনুষ্ঠানত অসমৰ সহস্ৰাধিক নামঘৰৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। 4 দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা 3য় সংখ্যক পবা বৰ্ষাৰণ্য প্ৰকৃতি মহোৎসৱৰ সফল সামৰণি পৰিছে।
মিচিং স্বায়ত্তশাসিত পৰিষদৰ উদ্যোগত তথা জোনাই আৰু ধেমাজিবাসী ৰাইজৰ সহযোগত 4 মে'কে অনুষ্ঠিত হোৱা তৃতীয় সংখ্যক প্ৰবাহ বৰ্ষাৰণ্য প্ৰকৃতি মহোৎসৱ বুধবাৰে সামৰিব। বগৰী খেতিৰে স্বাৱলম্বী ৰঙিয়াৰ সমীপৰ কাৱেমাৰী গাঁৱৰ বাসিন্দা ৰঞ্জিত শৰণীয়া। সুদীৰ্ঘ 35 বছৰ ধৰি সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে খেতি কৰি অহা ৰঞ্জিত শইকীয়াই পুথিমাৰী নৈ পাৰত থকা 6 বিঘা কৃষিভূমিত বগৰী খেতি কৰি অভূতপূৰ্ব সফলতা লাভ কৰিছে। শীঘ্ৰে মুকলি হ'ব কাজিৰঙাৰ কহৰত নিৰ্মাণ কৰা ৰাজ্যৰ প্ৰথমখন অৰ্কিড উদ্যান। অত্যাধুনিক প্ৰযুক্তি ব্যৱহাৰ কৰি নিৰ্মাণ কৰা অৰ্কিড উদ্যানখন আনুষ্ঠানিকভাৱে মুকলি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰায় 17 কোটি টকাৰ নিৰ্মাণ আৰম্ভ কৰা অৰ্কিড উদ্যানখন দেশৰ ভিতৰতে বৃহৎ অৰ্কিড উদ্যান বুলি দাবী কৰিছে কৃষিমন্ত্ৰী অতুল বৰা। ধেমাজি জিলাত স্পৰ্শ কণ্ঠ ৰোগৰ সজাগতাৰ চিনাক্তকৰণৰ অভিযান সম্পৰ্কত সংবাদমেল 30 জানুৱাৰীৰ পৰা 13 ফেব্ৰুৱাৰীলৈকে বিশ্বৰ বিভিন্ন স্বাস্থ্য কেন্দ্ৰৰ আৰোগ্য মন্দিৰত আৰু উপস্বাস্থ্য গাঁওসভা কষ্ঠ ৰোগৰ ওপৰত আলোচন কৰা সমাজৰ সভা সন্দৰ্ভত ধেমাজি যুটীয়া স্বাস্থ্য সেৱাই অৱগত কৰে। শোণিতপুৰৰ মিছামাৰীত প্ৰাপ্তবয়স্ক জাপানীজ এনকেফেলাইটিছৰ টীকাকৰণ অভিযান আৰম্ভ হৈছে। 19 জানুৱাৰীৰ পৰা 3 সপ্তাহ ধৰি চলা এই অভিযানত 15ৰ পৰা 65 বছৰ বয়সৰ যোগ্য ব্যক্তিসকলক সামৰি লোৱা হৈছে। মহানগৰীৰ 6 মাইলৰ 7 বছৰীয়া কিউচেং হান ফুকনে সাঁতোৰৰ জৰিয়তে গঢ়িলে বিশ্ব অভিলেখ। এলিফেণ্ট আইলেণ্ডত সাঁতোৰা আটাইতকৈ কম বয়সীয়া শিশু হ'ল কিউচেং হান। আৰৱীয় সাগৰত সাঁতোৰা ভাৰতৰ প্ৰথম শিশু সাঁতোৰবিদ হিচাপেও আন এক ৰেকৰ্ড গঢ়িলে 7 বছৰীয়া শিশু। দক্ষিণ কামৰূপৰ সোণতলীৰ পুৰণা গাঁৱত পাইজমণি ফুটবল খেলৰ সামৰণি। পুৰাণগাঁও এথলেটিক্স ক্লাবৰ উদ্যোগত আৰু সোণতলী আঞ্চলিক মহাবিদ্যালয়ৰ সহযোগত 4ৰ্থ বাৰ্ষিক পাইজমণি ফুটবল খেলখন অনুষ্ঠিত হৈ যায়। বুধবাৰে অনুষ্ঠিত হোৱা চূড়ান্ত খেলত আছাম ভাইপাৰ্ছক 3-0 ব্যৱধানত জয়ী হয়। ICC সকিয়নিক আওকাণ কৰিলে পাকিস্তানে। ভাৰতৰ সৈতে খেলপথাৰত নানামে পাকিস্তান। T20 বিশ্বকাপ বৰ্জনক লৈ পাকিস্তানৰ প্ৰধানমন্ত্ৰী শ্বেহবাজ শ্বৰীফৰ ঘোষণা। পাকিস্তানে T20 বিশ্বকাপ বৰ্জন কৰিলে সন্মুখীন হ'ব 1300 কোটি টকাৰ লোকচান। মোবাইলৰ বেটাৰীৰ লগতে খেলা কৰি নিজৰ জীৱনৰ বিপদন্ন কৰিলে এজন যুৱকে। এখন মোবাইলৰ বিপণীত লাগিল। দ্ৰুত সংবাদত এতিয়ালৈ ইমানেই। ধন্যবাদ। अक्कर बक्कर बम्बे बो आखी 90 पूरा 100 में लागा धागा चोर निकल के भागा। ঘৰত কোনটো টিএমটি লগাইছে? মাইথন ষ্টিল। আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি। ওকে। ষ্ট্ৰং মানে মাইথন ষ্টিল। চিকেন নেকৰ তলেৰে হ'ব সুৰংগ পথ। সুৰংগ পথত থাকিব 4-লেনযুক্ত ৰেলৱে ট্ৰেক। বহুত হৈ গ'ল চিকেন নেকক লৈ কৰা ককৰ্থনা। বাংলাদেশৰ মৌলবাদী শক্তিয়ে হওক অথবা চীনৰ কোনোবা দুষ্ট শক্তিয়ে হওক, চিকেন নেকক লৈ আৰু প্ৰৰোচিত মন্তব্য কোনেও কৰিব নোৱাৰিব। কাৰণ চিকেন নেকৰ ইপাৰ সিপাৰৰ সংলগ্ন কৰা বিশেষ টানেল নিৰ্মাণ কৰিবলৈ গৈ আছে কেন্দ্ৰীয় চৰকাৰে। ৰাষ্ট্ৰীয় নিৰাপত্তা তথা উত্তৰ পূৰ্বাঞ্চলৰ সুৰক্ষাৰ কথা আহিলেই চৰ্চালৈ আহে চিকেন নেকৰ প্ৰসংগ। দেশৰ ভিতৰে বাহিৰে ৰাষ্ট্ৰবিৰোধী শক্তিৰ আশংকা সৃষ্টিৰ অস্ত্ৰ হিচাপে ব্যৱহৃত হৈ আহিছে। শিশুৰ হৃদৰোগৰ লক্ষণ কি কি? জন্মতে হৃদৰোগ ধৰা পৰিলে কেনেদৰে হয় চিকিৎসা? কি কি আছে চিকিৎসাৰ বিধান? শিশুৰ হৃদৰোগৰ অস্ত্ৰোপচাৰৰ সবিশেষ। নিউজ 18ত এপলৰ বিশেষজ্ঞ চিকিৎসক আজি বিয়লি 3:30। চিকেন নেকৰ তলেৰে হ'ব সুৰংগ পথ। সুৰংগ পথত থাকিব 4-লেনযুক্ত ৰেলৱে ট্ৰেক। বহুত হৈ গ'ল চিকেন নেকক লৈ কৰা ককৰ্থনা। বাংলাদেশৰ মৌলবাদী শক্তিয়ে হওক অথবা চীনৰ কোনোবা দুষ্ট শক্তিয়ে হওক, চিকেন নেকক লৈ আৰু প্ৰৰোচিত মন্তব্য কোনেও কৰিব নোৱাৰিব। কাৰণ চিকেন নেকৰ ইপাৰ সিপাৰৰ সংলগ্ন কৰা বিশেষ টানেল নিৰ্মাণ কৰিবলৈ গৈ আছে কেন্দ্ৰীয় চৰকাৰে। ৰাষ্ট্ৰীয় নিৰাপত্তা তথা উত্তৰ পূৰ্বাঞ্চলৰ সুৰক্ষাৰ কথা আহিলেই চৰ্চালৈ আহে চিকেন নেকৰ প্ৰসংগ। দেশৰ
মেঘালয়ৰ কয়লা খনিত ভয়ংকৰ ঘটনা কয়লা খনিত বিস্ফোৰণ হৈ অসমৰ 10 শ্ৰমিকৰ মৃত্যু খনন চলাই থকা অৱস্থাতে খহি পৰিল পাহাৰৰ এটা অংশ মেঘালয়ৰ টাস্কুৰ চুটাংগা এলেকাত সংঘটিত হয় এই ঘটনা দিছপুৰ আৰক্ষীৰ জালত পাঞ্জাৱীৰ কিশোৰী নিৰ্যাতনকাৰী কাছাৰৰ পৰা গ্ৰেপ্তাৰ অভিযুক্ত মহিলা আমৰিন আখতাৰ লস্কৰক মহিলাগৰাকীৰ পুত্ৰকো আটক দিছপুৰ আৰক্ষীৰ এতিয়াও পলাতক ঘৰৰ গৰাকী বাহাৰুল হক লস্কৰ বক্স পালেঙৰ ভিতৰত উদ্ধাৰ হৈছিল বন কৰা কিশোৰী গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ দেৱকমল বৰাক গ্ৰেপ্তাৰ বশিষ্ঠ আৰক্ষীৰ জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগত গ্ৰেপ্তাৰ ধনৰ বিনিময়ত একাংশ কয়েদীকো দেৱকমল বৰাই ৰাজআতিথ্য দিয়াৰ অভিযোগ আৰক্ষী জোৱানে সংগ্ৰহ কৰা ধনো লাভ কৰিছিল দেৱকমল বৰাই বুধবাৰে গ্ৰেপ্তাৰ হৈছিল দুই আৰক্ষী জোৱান কংকন বৰা আৰু দেৱজিৎ দাস আজিও পাকিস্তানত সক্ৰিয় হৈ আছে গৌৰৱ গগৈৰ পত্নীৰ বেংক একাউণ্ট পাকিস্তানত কেইবাটাও বেংক একাউণ্ট আছে গৌৰৱ গগৈৰ পৰিয়ালৰ 8 ফেব্ৰুৱাৰীত গৌৰৱ গগৈৰ বিৰুদ্ধে কৰা SIT তদন্তৰ প্ৰতিবেদন সন্দৰ্ভত ইংগিত দি বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছৰ পৰিৱৰ্তনৰ শ্লোগান নতুন বৰ অসমক মুখ্যমন্ত্ৰীৰ সমালোচনা নতুন বৰ অসম মানে মিয়াক লৈ বৰ অসম বনাব বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছ হ'ল অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা দল কংগ্ৰেছৰ ৱেবছাইটত বেটাৰ লাক নেক্সট টাইম পাইজান ওলোৱাক লৈও কটাক্ষ মুখ্যমন্ত্ৰী কাইলৈৰ পৰা জামুগুৰিহাটত অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 95 সংখ্যক বাৰ্ষিক অধিৱেশন শংকৰদেৱ সংঘৰ অধিৱেশনক লৈ জামুগুৰিহাটৰ জ্যোতিবিষ্ণু সমন্বয় ক্ষেত্ৰত স্তব্ধ পৰিৱেশ বিভিন্ন স্থানৰ পৰা জামুগুৰিহাটলৈ যাত্ৰা কৰিছে বাপ বান্ধৱ আই মাতৃসকলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ ৰাজ্য চৰকাৰৰ বিশেষ ছুটিৰ ব্যৱস্থা নমস্কাৰ স্বাগতম এয়া হৈছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই প্ৰাঞ্চল মেঘালয়ৰ কয়লা খনিত ভয়ংকৰ অঘটনৰ খবৰ কয়লা খনিত বিস্ফোৰণ হৈ অসমৰ 10 শ্ৰমিকৰ মৃত্যু খনন চলাই থকা অৱস্থাতে খহি পৰিল পাহাৰৰ এটা অংশ মেঘালয়ৰ টাস্কুৰ চুটাংগা এলেকাত সংঘটিত হৈছে এই ঘটনা ইতিমধ্যে ঘটনাস্থলীলৈ ৰাওনা হৈছে উদ্ধাৰকাৰী দল পুনৰবাৰ জনাইছো মেঘালয়ৰ কয়লা খনিত ভয়ংকৰ অঘটন সংঘটিত হৈছে কয়লা খনিত বিস্ফোৰণ হৈ অসমৰ 10 জন শ্ৰমিকৰ মৃত্যু হৈছে খনন চলাই থকা অৱস্থাতে খহি পৰিল পাহাৰৰ এটা অংশ মেঘালয়ৰ টাস্কুৰ চুটাংগা এলেকাত সংঘটিত হৈছে এই ঘটনা ইতিমধ্যে ঘটনাস্থলীলৈ ৰাওনা হৈছে উদ্ধাৰকাৰী দল মহানগৰীৰ কিশোৰী নিৰ্যাতনকাৰী গ্ৰেপ্তাৰ দিছপুৰ আৰক্ষীৰ জালত পাঞ্জাৱাৰীৰ কিশোৰী নিৰ্যাতনকাৰী অভিযুক্ত মহিলা আমৰিন আখতাৰ লস্কৰক গ্ৰেপ্তাৰ কৰা হৈছে কাছাৰৰ পৰা গ্ৰেপ্তাৰ আমৰিন আখতাৰ লস্কৰক মহিলাগৰাকীৰ পুত্ৰকো আটক কৰিছে দিছপুৰ আৰক্ষীয়ে এতিয়াও পলাতক আমৰিনৰ স্বামী বাহাৰুল হক লস্কৰ ব্ৰহ্মপুত্ৰ বোৰ্ডৰ অভিযন্তা কাছাৰৰ পৰা গুৱাহাটীলৈ আনি থকা হৈছে দুয়োকে বক্স পালেঙৰ ভিতৰত উদ্ধাৰ হৈছিল বন কৰা কিশোৰী আধা ঘণ্টা ধৰি কিশোৰীগৰাকীক আবদ্ধ কৰি থৈছিল আমৰিন লস্কৰে কিছু দৃশ্য দেখুৱাইছো কেনেধৰণে এই কিশোৰীগৰাকীক বক্স পালেঙৰ ভিতৰত লুকুৱাই থোৱা হৈছিল এই দৃশ্যবোৰ চাওক আপোনালোকে দিছপুৰ আৰক্ষীৰ জালত পৰিছে পাঞ্জাৱাৰীৰ কিশোৰী নিৰ্যাতনকাৰী অভিযুক্ত মহিলা আমৰিন আখতাৰ লস্কৰক গ্ৰেপ্তাৰ কৰা হৈছে কাছাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আমৰিন আখতাৰ লস্কৰক মহিলাগৰাকীৰ পুত্ৰকো আটক কৰিছে দিছপুৰ আৰক্ষীয়ে কিন্তু এতিয়াও পলাতক আমৰিনৰ স্বামী বাহাৰুল হক লস্কৰ উল্লেখযোগ্য যে বাহাৰুল হক লস্কৰ ব্ৰহ্মপুত্ৰ বোৰ্ডৰ অভিযন্তা বক্স পালেঙৰ ভিতৰত এই বন কৰা কিশোৰীগৰাকীক কেনেদৰে লুকুৱাই থোৱা হৈছিল এই দৃশ্যবোৰ চাওক আধা ঘণ্টা ধৰি কিশোৰীগৰাকীক আবদ্ধ কৰি থৈছিল আমৰিন লস্কৰে যাতে ধৰা নপৰিবৰ বাবে বক্স পালেঙৰ ভিতৰত এই কিশোৰীগৰাকীক লুকুৱাই ৰাখিছিল আমৰিন লস্কৰে কিশোৰী নিৰ্যাতনৰ অতি ভয়ংকৰ ঘটনা সংঘটিত হৈছে দিছপুৰ আৰক্ষীৰ জালত পৰিছে পাঞ্জাৱাৰীৰ কিশোৰী নিৰ্যাতনকাৰী
মহিলাগৰাকীৰ নাম আমৰিন আখতাৰ লস্কৰ আৰু মহিলাগৰাকীৰ স্বামী ব্ৰহ্মপুত্ৰ বোৰ্ডত কৰ্মৰত বৰ্তমান চাইল্ড লাইন আৰক্ষীয়ে এই সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে কাছাৰৰ পৰা গুৱাহাটীলৈ আনি থকা হৈছে দুয়োকে বক্স পালেঙৰ ভিতৰত উদ্ধাৰ হৈছিল বন কৰা কিশোৰীগৰাকী উত্তৰ গুৱাহাটীত চিএম ভিজিলেন্সৰ অভিযানৰ খবৰ বিকাশ কাকতি নামৰ এজন কৰ্মচাৰীৰ ঘৰত এই অভিযান আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত এই অভিযান চলোৱা হয় কামৰূপ মহানগৰ আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী বিকাশ কাকতি আয়ুক্ত কাৰ্যালয়ৰ মুখ্য কেৰাণী বিকাশ কাকতিৰ ঘৰত অভিযান চলোৱা হয় দিহিং সত্ৰৰ বিকাশ কাকতিৰ ঘৰত অব্যাহত আছে অভিযান পূৰ্বে বিকাশ কাকতি উত্তৰ গুৱাহাটী চক্ৰ বিষয়াৰ কাৰ্যালয়ত কৰ্মৰত আছিল ডেপুটেশ্যনত কামৰূপ মহানগৰ কাৰ্যালয়লৈ বদলি হৈছিল বিকাশ কাকতি গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে 47/26 নম্বৰ গোচৰত কাৰাধ্যক্ষ দেৱকমল বৰাক গ্ৰেপ্তাৰ কৰিছে বশিষ্ঠ আৰক্ষীয়ে জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে বৰাক ধনৰ বিনিময়ত একাংশ কয়দীক ৰাজ আতিথ্য দিয়াৰো অভিযোগ উঠিছে দেৱকমল বৰাক সোধপোছ অব্যাহত ৰাখিছে বশিষ্ঠ আৰক্ষীয়ে আদালতত হাজিৰ কৰাই 5 দিনৰ জিম্মাত বিচাৰিব আৰক্ষীয়ে বুধবাৰৰ দিনটোত গ্ৰেপ্তাৰ হৈছিল দুজনকৈ আৰক্ষীৰ জোৱান কংকন বৰা আৰু দেৱজিৎ দাস কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত ড্ৰাগছ আৰু গাঞ্জা সৰবৰাহৰ অভিযোগতেই গ্ৰেপ্তাৰ কৰিছিল দুয়োকে আৰু আজি কাৰাধ্যক্ষ দেৱকমল বৰাকো গ্ৰেপ্তাৰ কৰা হৈছে বিভিন্ন অনিয়ম সংঘটিত হৈছিল দেৱকমল বৰাৰ কাৰ্যকালত ড্ৰাগছ গাঞ্জাৰ অবাধ ঘাটিত পৰিণত হৈছিল চেণ্ট্ৰেল জেইল লগতে একাংশ কয়দীক ধনৰ বিনিময়ত ৰাজ আতিথ্য দিয়াৰো অভিযোগ আছে এই সকলো গোচৰৰ সংক্ৰান্তত বৰ্তমান এইগৰাকী কাৰাধ্যক্ষক গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে বশিষ্ঠ আৰক্ষীয়ে যেহেতু এই চেণ্ট্ৰেল জেলৰ বিৰুদ্ধে বা চেণ্ট্ৰেল জেলৰ ভিতৰ চৰাত এনেধৰণৰ অনিয়ম সংঘটিত হোৱাৰ পূৰ্বেও অভিযোগ পোৱা গৈছিল বাতৰিৰ শিৰোনাম সেই অভিযোগসমূহে দখল কৰি আছিল এই জেল খাটি অহা বিভিন্নজন ব্যক্তিয়ে জেলৰ পৰা ওলাই আহি সেই অভিযোগবোৰ উত্থাপন কৰিছিল কেনেধৰণৰ এক অৰাজকময় পৰিস্থিতি তাত সৃষ্টি হয় সেই কথা বৰ্ণনা কৰিছিল এখন মুকলি বজাৰ বহাৰ অভিযোগ উঠিছিল টকা নহলে চেণ্ট্ৰেল জেলৰ ভিতৰ চৰাত একো নচলে বুলিও বিভিন্নজনে অভিযোগ কৰিছিল আৰু সেই অভিযোগবোৰৰ সন্দৰ্ভতে বিভিন্ন তথ্য সময় সময় ওলাই থাকে আৰু শেহতীয়াকৈ দুজনকৈ জোৱানক কৰায়ত্ব কৰা হ'ল সেই দুজন জোৱানৰ স্বীকাৰোক্তিৰ ভিত্তিতে অৱশেষত কাৰাধ্যক্ষকো গ্ৰেপ্তাৰ কৰা হৈছে কংকন বৰা আৰু দেৱজিৎ দাস নামৰ দুজন আৰক্ষীৰ জোৱান এই দুইজন আৰক্ষীৰ জোৱানে স্বীকাৰোক্তি প্ৰদান কৰাৰ পাছত এগৰাকী কাৰাধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে চিপাঝাৰৰ হাজৰিকাপাৰাত উদ্ধাৰ 4 টুকুৰা হাতীৰ দাঁত গুৱাহাটীৰ কাষ্টম বিভাগে জব্দ কৰে 9.6 কিলোগ্ৰাম ওজনৰ দাঁত এজন লোকৰ বাসগৃহৰ পৰা জব্দ হয় হাতীৰ দাঁত বিক্ৰীৰ বাবে সাজু কৰি ৰাখিছিল হাতী দাঁতৰ টুকুৰা এজনক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে চলাইছে তদন্ত এয়া চিপাঝাৰৰ হাজৰিকাপাৰাৰ খবৰ 4 টুকুৰা হাতীৰ দাঁত উদ্ধাৰ কৰা হৈছে গুৱাহাটীৰ কাষ্টম বিভাগে জব্দ কৰিছে 9.6 কিলোগ্ৰাম ওজনৰ দাঁত এজন লোকৰ বাসগৃহৰ পৰা জব্দ হৈছে হাতীৰ দাঁত सीजिंग ऑपरेशन हमने एक इंटेल के बेसिस पे किया जबकि हमें पता चला कि ये जो अक्यूज़ है वो ये सब एलिफेंट टस्क वाइल्ड लाइफ ट्रेड में बेच के पैसे कमाने के फिराक में था तो हमारे ऑफिसर्स के इंफॉर्मेशन की वजह से हमने ये तुरंत जाके 4 फरवरी 2026 को उसके घर में जाके हमने सीज़ किया है एक आदमी को हमने अरेस्ट किया है और ये वाइल्ड लाइफ एक्ट के अनुसार हम फॉरेस्ट ऑफिशियल को हम हैंड ओवर कर देंगे और आगे की कार्रवाई उसी वाइल्ड लाइफ एक्ट के अनुसार हो जाएगा ये अभी तो प्राइमरी इन्फॉर्मेशन बस उतना ही है कि वो आदमी इसको बेच के पैसे कमाने के
फिराक में था और बाकी का इन्फॉर्मेशन तो अभी अंडर इन्वेस्टिगेशन चल रहा है। আজিও পাকিস্তানত সক্ৰিয় হৈ আছে গৌৰৱ গগৈৰ পত্নী এলিজাবেথৰ বেংক একাউণ্ট। পাকিস্তানত কেইবাটাও বেংক একাউণ্ট আছে গৌৰৱ গগৈৰ পৰিয়ালৰ। 8 ফেব্ৰুৱাৰীৰ সংবাদমেলৰ পূৰ্বে মহাবিস্ফোৰণ ঘটালে মুখ্যমন্ত্ৰীয়ে। পাকিস্তানত গৌৰৱ গগৈৰ পৰিয়ালৰ বেংক একাউণ্ট আজিও চলি আছে বুলি গুৰুতৰ অভিযোগ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গৌৰৱ গগৈ সুধিব যে তেওঁৰ পৰিয়ালত পাকিস্তানৰ বেংকত কেইটা একাউণ্ট আছে। মই আজি খালি হিণ্ট দিছোঁ আপোনালোকক। তেওঁৰ পৰিয়ালৰ একাউণ্টত আজিও পাকিস্তানত ৰানিং আছে বেংক একাউণ্ট চলি আছে। মই 8 তাৰিখে কমেই, খালি আপোনালোকক এটা হিণ্ট দিছোঁ। যি মানুহৰ বেংক একাউণ্ট পাকিস্তানত থাকিব পাৰে সেই মানুহ কিমান ডেঞ্জাৰাছ হ'ব আপোনালোকে খালি ভাবি চাওক। 8 ফেব্ৰুৱাৰীত গৌৰৱ গগৈৰ বিৰুদ্ধে ডাঙৰ অভিযোগ প্ৰমাণ সহকাৰে দিম। মই জানো মোৰ বিৰুদ্ধে এটাও অভিযোগ কোনেও প্ৰমাণ কৰিব নোৱাৰে, সেয়ে তেওঁলোকে নিশ্চয়কৈ মোক বদনাম কৰাৰ চেষ্টা কৰিব। 1996 চনৰ পৰাই এই অভিযোগবোৰ শুনি আছোঁ, কিন্তু কোনেও প্ৰমাণ কৰিব পৰা নাই। 9 ফেব্ৰুৱাৰীত কংগ্ৰেছৰ আটাইকেইজনৰ বিৰুদ্ধে গোচৰ ধৰিম। তেওঁলোকে আদালতত প্ৰমাণ কৰক হিমন্ত বিশ্ব শৰ্মাই কি অপৰাধ কৰিছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰথম কথাটো হ'ল যে 8 তাৰিখে এই ব্যক্তিজনৰ বিৰুদ্ধে আমি এটা ডাঙৰ অভিযোগ প্ৰমাণ সহকাৰে আনিব গৈ আছোঁ। ইয়াৰ আগতে তেওঁলোকে ডেফিনেটলি চেষ্টা কৰিব যে মোক অলপ বদনাম কৰা, মোক অলপ অপমান কৰা, কিন্তু মই নিজে জানো যে মোৰ বিৰুদ্ধে এটা কথাও কোনেও প্ৰমাণ কৰিব নোৱাৰে, কাৰণ মই যিহেতু একো নকৰোঁৱেই। আৰু আজিলৈকে মই ৰাজনীতিত অহাৰ পৰা 1996 চনৰ পৰা এই কথাবোৰ মই শুনিয়ে আছোঁ, কিন্তু আজিলৈকেতো কোনেও একো সৰু প্ৰমাণ এটাও কৰিব পৰা নাই। 9 তাৰিখে এই গোটেই কেইজনৰ বিৰুদ্ধে মই আদালততো গোচৰ দিম আৰু তেওঁলোকে আদালতত প্ৰমাণ কৰক যে হিমন্ত বিশ্ব শৰ্মাই ক'ত ভুল কাম কৰিছে। কংগ্ৰেছ হ'ল অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা দল। তেওঁলোকে নতুন বৰ অসম বনাম বুলি দেৱাল লিখন কৰিছে। নতুন বৰ অসম মানে মিয়াক লৈ বৰ অসম বনাব। কংগ্ৰেছৰ পৰিৱৰ্তনৰ শ্লোগানক সমালোচনা কৰি এই মন্তব্য মুখ্যমন্ত্ৰীৰ। এই গোটেই কেইজন কংগ্ৰেছী এওঁলোক হ'ল এটা ক'ব গ'লে অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা পাৰ্টি। তেওঁলোকৰ আৰু একো নাই। সিদিনাখনো মই কৈছিলোঁ, গোটেই গুৱাহাটীত তেওঁলোকে ৱালিং কৰিছে নতুন বৰ অসম। মানে কি? মানে মিয়াক লৈ পেলাই বৰ অসম হ'ব। এই কথাবোৰ আমাৰ মানুহে তেওঁলোকক দেখি আছে। তেওঁলোকে ভাবিছে যে মানুহে তেওঁলোকক দেখি থকা নাই, মানুহে তেওঁলোককো দেখি আছে। আজি কংগ্ৰেছ দলে উত্তৰ দিব লাগিব, গড় হত্যা মাৰি গড়ৰ খৰ্গবিলাক কাক বিক্ৰী কৰিছিলে, সেইবিলাক বন্ধ কৰাটো আজি মোৰ অপৰাধ হৈ গ'ল। গড় হত্যা বন্ধ কৰাটো মোৰ অপৰাধ হ'ল। 1,60,000 ল'ৰাক টকা নোখোৱাকৈ চাকৰি দিয়াটো অপৰাধ হ'ল। এইবিলাক হ'ল মোৰ অপৰাধ। আৰু তেওঁলোকে মিয়াক স্বজন তোষণ, তেওঁলোকৰ যিমান এক প্ৰকাৰ ক'ব গ'লে 8 তাৰিখে মই ভাল কৰি ক'ম, তেওঁলোকৰ যিমান অপকৰ্ম অসমৰ মানুহে তেওঁলোকক এইবাৰ ভাবিব নোৱাৰা ধৰণে শাস্তি দিব। মুকলিৰ পিছত কংগ্ৰেছৰ ৱেবছাইট বিকল হোৱাক লৈও মুখ্যমন্ত্ৰীয়ে তীব্ৰ কটাক্ষ কৰে। কংগ্ৰেছৰ ৱেবছাইটত বেটাৰ লাক নেক্সট টাইম পাই যান ওলোৱাক লৈ কটাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আজিকালি মানুহে এপ চাই ৱেবছাইটৰ দিন উকলিল। কংগ্ৰেছৰ ন্যূনতম সমসাময়িক জ্ঞান নাই বুলিও কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে। প্ৰথম কংগ্ৰেছে বুজি পাব লাগে যে আজিকালি ৱেবছাইট কোনেও নাচায়, আজিকালি মানুহে এপ চায়। ৱেবছাইটৰ দিন কেতিয়াবাই পাৰ হৈ গ'ল। তেওঁলোকে অসমীয়া মানুহক এতিয়াও পিছ পৰি থকা বুলি ভাবে। এতিয়া ছফ্টৱেৰ নাই, এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আহি গ'ল। আজিৰ দিনত কোনোবাই ৱেবছাইট খোলে নেকি? আজিৰ দিনত মানুহে এপ লঞ্চ কৰে। যদি সঁচাকৈ কিবা এটা কৰিব খুজিছে, তেওঁলোকৰ কোনো ন্যূনতম সমসাময়িক জ্ঞানো নাই। আৰু মই লাহেকৈ ক'ম যে যিকেইজন ব্যক্তিয়ে
গৌৰৱ গগৈৰ লগত লগ লাগি এইবোৰ কাম কৰি আছে সেই ব্যক্তিকেইজনো কিমান ডেঞ্জাৰাছ 8 তাৰিখে প্ৰথম এইটো কৈ ল'ম তাৰ পিছত এওঁলোকৰ আগে পিছে লাগি থকা মানুহখিনিৰ কথাও মই ক'ম যে এওঁলোক কিমান ডেঞ্জাৰাছ এজন গৌৰৱ গগৈৰ লগত ব্যক্তি লাগি আছে যোনে এইবিলাক বনাই আছে তেওঁ এখন কিতাপ লিখিছিলে কিতাপখনত তেওঁ এইটো কথা লিখিছিলে যে অসমত অসমীয়াবিলাকহে বাহিৰৰ পৰা আহিছে মিয়াবিলাক অৰিজিনেল বাসিন্দা আৰু কিতাপ লিখিছিলে মানুহজন ক'ব পাৰি মই আজি নাম নকওঁ কাৰণ 8 তাৰিখে এটাকৈ ক'ম গৌৰৱ গগৈৰ লগত থকা মানুহজনে কি লিখিছিলে যে অসমত অসমীয়াবিলাকহে বোলে ভগনীয়া আমিহে বাহিৰৰ পৰা আহিছোঁ আৰু মিয়াবিলাকহে বোলে অৰিজিনেল ৰাজীৱ ভৱনত কেৱল অসমীয়া বিৰোধী কাম কাজে চলি থাকে অসমীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰাৰ ঘাটি হৈ পৰিছে ৰাজীৱ ভৱন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বিস্ফোৰক অভিযোগ এনে কোনো কথাই নকয় বুলিও দাবী মুখ্যমন্ত্ৰীৰ এটা ডাঙৰ অসমীয়াৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ ঘাটি এটা ৰাজীৱ ভৱন পৰিণত হৈছে তাত অকল এণ্টি আছামিজ কামবিলাকে চলি আছে অসম বিৰোধী পুৰা অসম বিৰোধী আৰু মই এনে একো কথা নকওঁ 14 ফেব্ৰুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ কাৰ্যসূচী প্ৰথমে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং উদ্বোধন কৰিব পলাশবাৰীত IIMৰ অস্থায়ী কেম্পাছৰ শুভাৰম্ভণি কৰিব গুৱাহাটীৰ বাবে 100খন ইলেক্ট্ৰিক বাছৰ শুভাৰম্ভ কৰিব গুৱাহাটীত নেশ্যনেল ডেটা চেণ্টাৰৰো শুভ উদ্বোধন কৰিব খানাপাৰাৰ খেলপথাৰত বিজেপিৰ বুথ সন্মিলনত ভাগ ল'ব মোদীয়ে গুৱাহাটীৰ পৰা পাছত ডিব্ৰুগড়লৈ যাব প্ৰধানমন্ত্ৰী মোদী মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথতেই অৱতৰণ কৰিব প্ৰধানমন্ত্ৰীৰ বিমান প্ৰধানমন্ত্ৰীৰ উপস্থিতিত মৰাণৰ ৰাজপথত বায়ুসেনাই প্ৰদৰ্শন কৰিব এয়াৰ শ্ব' মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱতৰণ কৰিব ৰাফেল সুখয় আদিয়ে মাৰ্চত পুনৰ অসম ভ্ৰমণলৈ আহিব প্ৰধানমন্ত্ৰী মোদী আজৰাত এই ঘোষণা কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কেইবাটা উদ্দেশ্যলৈ আহিব তেখেত প্ৰথম উত্তৰ গুৱাহাটীৰ মাজত কুমাৰ ভাস্কৰ বৰ্মা সেতু উদ্বোধন কৰিব দ্বিতীয়তে পলাশবাৰীত যি ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট হ'ব তাৰে যিটো ক্লাছ আৰম্ভ আমি বঙৰাৰ পৰা কৰিম প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট IIMৰ শুভ আৰম্ভণি কৰিব আৰু তেখেতে গুৱাহাটী মহানগৰীৰ বাবে 100খন ইলেক্ট্ৰিক বাছ শুভ উদ্বোধন কৰিব আৰু গুৱাহাটীত NICয়ে স্থাপন কৰা নেশ্যনেল ডেটা চেণ্টাৰ উদ্বোধন কৰিব তাৰ পিছত তেওঁ খানাপাৰা ফিল্ডত ভাৰতীয় জনতা পাৰ্টিৰ বুথ সন্মিলন এখনত অংশগ্ৰহণ কৰিব তৃতীয়তে তাৰ পৰা তেখেত ডিব্ৰুগড়লৈ যাব আৰু ডিব্ৰুগড়ৰ মৰাণৰ যিটো আমি নেশ্যনেল হাইৱে সেই হাইৱেৰ ওপৰতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বিমানেৰে অৱতৰণ কৰিব ডিব্ৰুগড় এয়াৰপৰ্টত নহয় হাইৱেত ৰাস্তাৰ ওপৰত তেখেতে অৱতৰণ কৰি তেখেত অলপ সময় তাতে থাকিব ইন দি মিন টাইম ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ ৰাফেল সুখয় বিভিন্ন বিমান যি আমি গুৱাহাটীত এৰ'ছত দেখা পাইছিলোঁ গুৱাহাটীৰ এৰ'ছত ওপৰত উৰিছিলে ইয়াত সেই গোটেই ফ্লাইটবিলাক ৰাস্তাত নামিব প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আধা ঘণ্টা 40 মিনিট সময় তাক চাই পেলাই তেখেত পুনৰ উভতিব মাৰ্চত তেখেতে আকৌ এবাৰ অসমলৈ আহিব জেলত অনৈতিক কাৰ্য কাৰাধ্যক্ষ গ্ৰেপ্তাৰ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ গ্ৰেপ্তাৰ কৰা হৈছে 47/26 নম্বৰ গোচৰত কাৰাধ্যক্ষ ৱকমল বৰাক গ্ৰেপ্তাৰ কৰিছে বশিষ্ঠ আৰক্ষীয়ে জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে ৱকমল বৰাক ধনৰ বিনিময়ত একাংশ কয়দীক ৰাজ আতিথ্য দিয়াৰো অভিযোগ উঠিছে ৱকমল বৰাক সোধপোছ অব্যাহত ৰাখিছে বশিষ্ঠ আৰক্ষীয়ে অধিক তথ্যৰ বাবে আমি সতীৰ্থ সংবাদদাতা উৎপল হালৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ উৎপল এই মুহূৰ্তত কি তথ্য আছে আমি যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছোঁ আদালতত হাজিৰ কৰাই 5 দিনৰ জিম্মাত বিচাৰিব আৰক্ষীয়ে বুধবাৰৰ দিনটোত গ্ৰেপ্তাৰ হৈছিল দুজনকৈ আৰক্ষী জোৱান কংকন বৰা আৰু দেৱজিৎ দাস
কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত ড্ৰাগছ আৰু গাঞ্জা সৰবৰাহৰ অভিযোগতে গ্ৰেপ্তাৰ কৰিছিল দুয়োকে আৰু তাৰ পাছত এতিয়া অৱশেষত কাৰাধ্যক্ষকো গ্ৰেপ্তাৰ কৰা হৈছে এইগৰাকী কাৰাধ্যক্ষৰ নেতৃত্বতেই এই দুৰ্নীতি খেলিমেলিবোৰ কাৰাগাৰখনৰ ভিতৰত সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে খুদ এতিয়া কাৰাধ্যক্ষই কাৰাগাৰৰ কয়দী হ'বলৈ যেন কৈ আছে লজ্জানত এক ঘটনা আৰু এয়া স্বাভাৱিকতে এক নজিৰবিহীন ঘটনা আমাৰ সতীৰ্থ উৎপল আছে লাইভত উৎপল এই মুহূৰ্তত কি তথ্য আছে আপোনাৰ লগত মাত্ৰ 30 ছেকেণ্ড পূৰ্বে দেৱকুমাৰ বৰা যিগৰাকী কাৰাধ্যক্ষ আছিলে তেওঁক লৈ যোৱা হৈছে ন্যায়ালয়কে লৈ যোৱা হৈছে এখন বিশেষ বাহনত যিখন বাহনৰ কথা আমি কৈছিলোঁ যে চাফাৰী যিখন ট্ৰেভেলাৰ বাহন আছে ট্ৰেভেলাৰ বাহনযোগে লৈ যোৱা হৈছে মাত্ৰ 30 ছেকেণ্ড পূৰ্বে এই স্থানৰ পৰা লৈ যোৱা হ'ল তেখেতক ন্যায়ালয়কে আৰু ন্যায়ালয়ে 3 দিনৰ বাবে জিম্মাত বিচাৰিব ঠিক একেদৰে আৰক্ষী প্ৰশাসনৰ মাজত কিছু ব্যস্ততা বাঢ়িছে এই মুহূৰ্তত যিহেতু বহুকেইজন কয়দী আছে সেই একেলগে কিন্তু সেই অন্য দুগৰাকী তেখেতসকলৰ জিমাণ্ডত আছিলে সেই দুগৰাকী নিয়া নাই যি দুজন আৰক্ষী জোৱান আছিলে পৰেপীৰ তেখেতসকল এতিয়া লকাপৰ ভিতৰত আছে আৰু তাৰ বিপৰীতে দেৱকমল বৰুৱা যাৰ বাবে ৰাতিপুৱাৰ ভাগৰে পৰা সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছিলে দেৱকমল বৰুৱাক মাত্ৰ 30 ছেকেণ্ড এতিয়া 1 মিনিট পূৰ্বে তেওঁক এই স্থানৰ পৰা ন্যায়ালয়লৈকে লৈ যোৱা হৈছে আৰু আৰক্ষীয়ে 3টা দিনৰ বাবে জিম্মাত বিচাৰিব আৰু ঠিক একেদৰে 3টা দিনৰ জিম্মাত নাপালে 2টা দিনৰ জিম্মাত পাব আৰু 2টা দিনৰ জিম্মাত তেখেতক জেৰা কৰিব জেৰা হয়তো বহু কথা পৰলৈকে আহিব এই গোটেই ঘটনাৰ লগত আৰু কোন লোক জড়িত আছে সেই কথা হয়তো পৰলৈকে আহিব কাৰণ জেইলাৰগৰাকীৰ লগত যদি চোৱা যায় যে এটা বৃহৎ টীম থাকে বিশেষকৈ কেন্দ্ৰীয় কাৰাগাৰত আমি জানো যে জেইলাৰ তলত ASI পৰ্যায়ৰ বিষয়া থাকে এছিষ্টেণ্ট জেইলাৰ থাকে তাৰে তলত SI পৰ্যায় এনেকৈ বহু কেইগৰাকী বিষয়া থাকে সেই বিষয়াসকলে হয়তো এই গোটেই নেক্সাছত জড়িত থাকিব পাৰে যেতিয়া 2টা দিনৰ তদন্ত কৰিব তদন্তৰ পিছতে হয়তো কোন আহে বা এই নেক্সাছত কোন জড়িত আছে সেই সকলো তথ্য পৰলৈকে আহিব কিন্তু কেন্দ্ৰীয় কাৰাগাৰত যিখন এখন অবাধ বজাৰ গঢ় লৈ উঠিছিলে বিশেষকৈ সকলো অপ্ৰয়োজনীয় সামগ্ৰী বা যিসমূহ সামগ্ৰী বৰ্জন কৰা যায় সেই বৰ্জন কৰা সকলো সামগ্ৰী কিন্তু কেন্দ্ৰীয় কাৰাগাৰত সুলভ হৈছিলে উপলব্ধ হৈছিলে যাক লৈ সকলোৱে ক্ষোভিত হৈ আছিল আৰু সেই ক্ষোভিতৰ থকাৰে এক প্ৰকাৰ এই বহিঃপ্ৰকাশ ঘটিছে যে কাৰাগাৰৰ যিগৰাকী অধ্যক্ষ আছে অধ্যক্ষগৰাকীয়ে গ্ৰেপ্তাৰ হ'ব অভিযোগ এনেধৰণৰো আছে যে কয়দীসকলক তেওঁলোকৰ পৰিয়ালৰ লোকে লগ ধৰিব গ'লেই 100-200 টকা বা তাতকৈ বেছি টকা দি আহিব লগা হয় কাৰণ কাৰাগাৰখনত সকলো সামগ্ৰীৰে জুই চাই দাম সকলো বেয়া সামগ্ৰী তাত পোৱা যায় সিগাৰেটেই হওক মদেই হওক গাঞ্জাই হওক ড্ৰাগছেই হওক আৰু কেৱল সেয়াই নহয় ভাত বা অন্য কিবা খাদ্য সামগ্ৰী খাবলৈও মাংস ভাত ভালকৈ খাবলৈও বহুত টকা দিবলগীয়া হয় এই কাৰাগাৰখনৰ ভিতৰতে বহুকেইটা প্ৰচেছ থাকে যদি কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত কোনো আপোনাৰে হওক বা কাৰোবাৰ যে আত্ম থাকে তেতিয়াহ'লে বাহিৰৰ মাটি দিয়াৰ নামতে আপোনাৰ প্ৰথম পৰ্যায়ত 50 টকা সংগ্ৰহ কৰা হয় আৰু যদি 10 মিনিটৰ কাৰণে মাটি দিয়া হয় তেতিয়াহ'লে 100 টকা এনেকুৱাকৈ নিৰ্ধাৰিত এখন তেখেতসকলৰ মেনু আছে যেনেদৰে হোটেল বা ৰেষ্টুৰেণ্টত মেনু থাকে ঠিক অনুৰূপ ধৰণৰ তেখেতসকলৰ ওচৰত মেনু থাকে আৰু সেই মেনু অনুযায়ী সেই সকলোখিনি কৰা হয় এক প্ৰকাৰ যদি চোৱা যায় যে এখন তেখেতসকলে নিজাকৈ মেনু গঢ় লৈ উঠিছে সেই মেনুখন তাতে অকল চলে যে এখন মই তেতিয়া কৈছিলোঁ যে এটা ৰজাৰ পৰিৱেশ বা ৰাজকীয় পৰিৱেশ তাতে ৰজাই যি ক'ব তেনেকুৱা ধৰণৰ এটা ৰাজতন্ত্ৰ চলে ৰজাই দিয়া মেনুৰ মতে সকলোৰে ধনৰ নিৰিখ থাকে দাম নিৰিখ থাকে প্ৰতিটো সামগ্ৰীৰে তাতে নিৰিখ নিৰ্ধাৰণ কৰা থাকে আৰু সেই নিৰিখ অনুযায়ী সকলো সামগ্ৰী তাত পোৱা যায় বিশেষকৈ বাহিৰৰ পৰা যিকোনো লোক আহে যে চিল থকা বস্তুৱে দিব পাৰিব চিল নথকা বস্তু দিব নোৱাৰে কিন্তু ধন দিলে সকলো সামগ্ৰী বিনা ৰিধাই ভিতৰ লৈকে প্ৰৱেশ কৰিব পাৰে তাৰে উদাহৰণ হৈছে যে আপুনি কোৱা মাংস ভাত মাংসটো ভিতৰত নি বাচিব নোৱাৰে গতিকে মাংসটো বাহিৰতে কাটি টুকুৰা কৰি নিয়া হয় ঠিক একেদৰে কিন্তু ORSৰ বাহিৰে কোনো ধৰণৰ বটলৰ তাত সামগ্ৰী নিব দিয়া নহয় যে তাত হয়তো বেলেগ সামগ্ৰী নিব পাৰে বুলি তেখেতসকলে দাবী কৰে কিন্তু তাৰ বিপৰীতে ভিতৰত মাংস কেনেদৰে উপলব্ধ হয় চৰকাৰে যোগান ধৰাখিনিৰ উপৰিও অতিৰিক্তভাৱে যিসকলে যিখিনি মেচ কৰি খোৱাত সেই ধৰণৰ মাছ মাংস বা অন্যান্য সামগ্ৰী কেনেদৰে উপলব্ধ হয় তেতিয়া সেইখিনি সামগ্ৰীত অন্যান্য সামগ্ৰী সৰবৰাহ নহয় নেকি এনেসমূহ কিন্তু প্ৰশ্ন থাকিব অৰ্থাৎ কেন্দ্ৰীয় কাৰাগাৰত এখন বিশাল মেনু আছে সেই মেনুত যোনে যেনেকৈ পাৰে সেই মেনুখনৰ পৰা সামগ্ৰী ক্ৰয় কৰে আৰু সেই সামগ্ৰী ক্ৰয় কৰাৰ বাবদ ধন দি এখন যে বৃহৎ নেক্সাছ চলাই আছিলে এই কথাই কিন্তু প্ৰতীয়মান হৈছে এতিয়া সেই সকলো তথ্য পোহৰলৈ আহিব বুলি আশা কৰিব পাৰি উৎপল কেৱল এজন কাৰাধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে বাকী দুজন জোৱানক কৰায়ত্ব কৰা হৈছে আৰু হয়তো বহু লোক থাকিব পাৰে সেইটো পোনপটীয়া আশংকা আমি কৰিছোঁ তদন্ত হয়তো ভালদৰে হ'ব চাওক কাৰাধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু তাতকৈ ডাঙৰ কথা যে আমাৰ ওচৰত এতিয়ালৈকে বহুকেইটা ফোন কল আহিছে বহু খবৰ আহিছে যে অকল এই নেক্সাছটোত সেয়াই নহয় তাত থকা কয়দীও কিন্তু এই নেক্সাছটোত জড়িত আছে যিসকলে দীৰ্ঘদিন ধৰি সেই কেন্দ্ৰীয় কাৰাগাৰৰ অতিথি হৈ আছে বা কেন্দ্ৰীয় কাৰাগাৰৰ তেখেতসকলে ভিতৰ ভাগৰ কোঠৰীত বন্ধ হৈ আছে তেখেতসকলৰে এখন ৰাজত্ব চলে বুলি কিছু সময় পূৰ্বে আমাৰ ওচৰত ফোন কল আহিছে যে তাত থকা বহুকেইজন এনেকুৱা কয়দী আছে যাৰ এতিয়ালৈকে 2 বছৰ পৰা 3 বছৰ হৈ গ'ল কেন্দ্ৰীয় কাৰাগাৰটো আছে তেখেতসকলৰ যি ক'ব সেইমতে নতুন কয়দীয়ে শুনিব লাগিব তেখেতসকলে ডিক্টেশ্যন দিব সেই ডিক্টেশ্যন
মতে নতুন কয়দী যেতিয়া প্ৰৱেশ কৰিব সেই কথা শুনিব লাগিব মানিব লাগিব তেনেধৰণৰ এটা অৰাজকময় পৰিৱেশে তাত বিৰাজমান কৰা বুলি খবৰ আহিছে আৰু তেখেতসকলে মূল ধন সংগ্ৰহ কৰে তেতিয়া তেখেতসকল কোনো চৰকাৰী বিষয়া নহয় তাত থকা কয়দী কোনোবা গৰাকী মাৰ্ডাৰ কেছত আছে কোনোবা গৰাকী ডকাইতি কেছত ভৰ্তি হৈ আছে কোনোবা গৰাকী যে পস্কো এক্টৰ অধীনতো তাত ভৰ্তি হৈ আছে কিন্তু তেখেতসকলে তাত সংশোধন হোৱাৰ বিপৰীতে তাত তেখেতসকলে এখন বৃহৎ এখন ৰাজ্য গঢ় লৈ উঠিছে বা সাম্ৰাজ্য গঢ় লৈ উঠিছে আৰু সেই সাম্ৰাজ্যত তেখেতসকলে যি ক'ব সেয়ে মানিব লাগিব যেনেধৰণে ধন দিব ক'ব সেই ধৰণে ধন সংগ্ৰহ কৰাত একাংশ নামি পৰা বুলি বিশ্বস্ত সূত্ৰ এই মুহূৰ্তত সদৰি কৰিছে ঠিক তেনেকুৱা ঘটনা কালি পৰহি দিনটোতো দৃষ্টি নিবদ্ধ থাকিব যে অকল কাৰাধ্যক্ষগৰাকীয়ে নহয় কাৰাধ্যক্ষৰ লগত যিহেতু এটা চেইন ছিষ্টেমত গৈছে য'ত জোৱান আছে কাৰাধ্যক্ষগৰাকী আছে আৰু কয়দীৰো ইতিমধ্যে খবৰ আহিছে ঠিক এনেদৰে নেক্সাছটোত আৰু কোন বিষয়া কৰ্মচাৰী জড়িত আছে আৰু খবৰ আহিছে যে বহুকেইজন ইয়াতে জড়িত থকা লোকে ইতিমধ্যে ছুটিৰ বাবে এপ্লাই কৰিছে মোবাইল বন্ধ কৰি ৰাখিছে এনেকুৱা ধৰণৰ কিন্তু তথ্যসমূহ সময় উকলাৰ লগে লগে আহিব কিন্তু দুটা দিন যেতিয়া আৰক্ষী প্ৰশাসনে ভিতৰ ভাগত ৰাখিব বা কাষ্টডিত ল'ব কাষ্টডিত লোৱা সময়ত যেতিয়া জেৰা কৰিব জেৰাত আৰু কি নতুন তথ্য দিয়ে বা জেৰাত আৰু কি কথা সদৰি কৰে সেই সদৰি কৰাৰ পিছতে সকলো কথা পৰলৈকে আহিব এক প্ৰকাৰ এই যি ধৰণৰ কেন্দ্ৰীয় কাৰাগাৰ এইখন কাৰাগাৰ বুলি ক'লে ভুল হ'ব সমগ্ৰ অসমৰ কাৰাগাৰতে এতিয়া এনে ধৰণৰ ব্যৱস্থা চলিছে প্ৰতিটো কাৰাগাৰতে যি চোৱা যায় যে এনে ধৰণৰ ধনৰ লেনদেন নিষিদ্ধ নিচাজাতীয় সামগ্ৰীৰ সৰবৰাহ সকলোতে এক প্ৰকাৰ পয়োভৰ ঘটিছে এই অৰাজকতাময় বা বিশৃংখলময় পৰিৱেশটো যদি স্বচ্ছ কৰি দিয়ে বা এতিয়া যিগৰাকী মন্ত্ৰী আছে ৰূপেশ গোৱালা তাতকৈ ডাঙৰ কথা গৃহ বিভাগৰ দায়িত্বত মুখ্যমন্ত্ৰীগৰাকী আছে মুখ্যমন্ত্ৰী কিদৰে স্বচ্ছ কৰিব পাৰে নিকা কৰিব পাৰে সেয়া কিন্তু সকলোৰে দৃষ্টি থাকিব ঠিক একেদৰে কাৰাগাৰ যে নিকা হ'ব লাগে কাৰাগাৰত গৈ মানুহ সংশোধন হৈ আহিব লাগে তাত গৈ যাতে কোনো ধৰণৰ এনেধৰণৰ কাম কাজ কৰিব নোৱাৰে সেয়া কিন্তু ব্যৱস্থা কৰাৰ কিন্তু চৰকাৰৰ একেবাৰে জোৰ কৰি হাত পোৱাৰ নিচিনা সময় আহি পৰিছে এতিয়া আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল যে চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা কেনেদৰে এই গোটেই ব্যৱস্থাটোক পৰিষ্কাৰ কৰি দিয়ে যি লেতেৰা আছিলে কণ্টকময় পথ আছিলে কণ্টকময় পথ চোৱা কেনেদৰে পৰিষ্কাৰ কৰি এক প্ৰকাৰ কাৰাগাৰ বুলি ক'লে তাক যে এনেধৰণৰ অৱহেলাৰে চোৱা গৈছে তাক যে হয় উৎপল ধন্যবাদ জনাইছোঁ আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম দ্ৰুতগতিত আগবাঢ়িছে ভাৰত কিন্তু এই গতিৰ আঁৰত আছে নেকি নতুন চিন্তা সবিশেষ আজি নিশা 9 বজাত এয়া হৈছে এটা বিশেষ অনুষ্ঠান আৰু এই অনুষ্ঠানতেই আজি আপোনালোকে ভাৰত কেনেধৰণে আগবাঢ়ি গৈছে সেই বিষয়ে বিস্তাৰিত ৰূপত জানিব পাৰিব এইকেইটা সময় চমু বাণিজ্যিক বিৰতিৰ अक्कर बक्कर बम्बे बो आखी नोबे पूरा 100 में लागा धागा चोर निकल के भागा ঘৰত কোনটো টিএমটি লগাইছে মাইট এণ্ড ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টিল চিকেন নেকৰ তলেৰে হ'ব সুৰংগ পথ সুৰংগ পথত থাকিব 4 লেনযুক্ত ৰেলৱে ট্ৰেক বহুত হৈ গ'ল চিকেন নেকক লৈ কৰা ককৰ্থনা বাংলাদেশৰ মৌলবাদী শক্তি হোক অথবা চীনৰ কোনোবা দুষ্ট শক্তি হোক চিকেন নেকক লৈ আৰু প্ৰৰোচিত মন্তব্য কোনেও কৰিব নোৱাৰিব কাৰণ চিকেন নেকৰ ইপাৰ সিপাৰৰ সংলগ্ন কৰা বিশেষ টানেল নিৰ্মাণ কৰিবলৈ গৈ আছে কেন্দ্ৰীয় চৰকাৰে ৰাষ্ট্ৰীয় নিৰাপত্তা তথা উত্তৰ পূৰ্বাঞ্চলৰ अक्कर बक्कर बम्बे बो आखी नोबे पूरा 100 में लागा धागा चोर निकल के भागा ঘৰত কোনটো টিএমটি লগাইছে মাইট এণ্ড ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টিল শিশুৰ হৃদৰোগৰ লক্ষণ কি কি জন্মতে হৃদৰোগ ধৰা পৰিলে কেনেদৰে হয় চিকিৎসা কি আছে চিকিৎসাৰ বিধান শিশুৰ হৃদৰোগৰ অস্ত্ৰোপচাৰৰ সবিশেষ নিউজ 18ত এপলৰ বিশেষজ্ঞ চিকিৎসক আজি বিয়লি 3:30 বজাত চিকেন নেকৰ তলেৰে হ'ব সুৰংগ পথ সুৰংগ পথত থাকিব 4 লেনযুক্ত ৰেলৱে ট্ৰেক বহুত হৈ গ'ল চিকেন নেকক লৈ কৰা ককৰ্থনা বাংলাদেশৰ মৌলবাদী শক্তি হোক অথবা চীনৰ কোনোবা দুষ্ট শক্তি হোক চিকেন নেকক লৈ আৰু প্ৰৰোচিত মন্তব্য কোনেও কৰিব নোৱাৰিব কাৰণ
পুনৰ স্বাগতম। দুলিয়াজানত নাহৰ ফুটুকীৰ আক্ৰমণত গুৰুতৰভাৱে আহত অইল ইণ্ডিয়া লিমিটেডৰ কৰ্মচাৰী। আহত কৰ্মচাৰীজনৰ নাম গৌৰৱ হাজৰিকা। মঙলবাৰে কৰ্মক্ষেত্ৰৰ পৰা বাইকেৰে ঘৰলৈ আহি থকা অৱস্থাত হঠাৎ নাহৰ ফুটুকীয়ে আক্ৰমণ কৰে। গুৰুতৰভাৱে আহত হৈছে আক্ৰমণ কৰাৰ ফলত। দুলিয়াজানৰ মধুটিং তিনিআলিত সংঘটিত হৈছে এই ঘটনা। স্থানীয় ৰাইজৰ তৎপৰতাত কথমপি প্ৰাণ ৰক্ষা পৰে অইলৰ কৰ্মচাৰীজনৰ। আহত কৰ্মচাৰীজনৰ ঘৰ দুলিয়াজানৰ 1 নম্বৰ বকুলনিত বুলি জানিব পৰা হৈছে। সম্প্ৰতি দুলিয়াজানৰ অইল ইণ্ডিয়া চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আহত গৌৰৱ হাজৰিকা। মৰাণৰ ৰাজপথত নামিব প্ৰধানমন্ত্ৰীৰ বিমান। মৰাণৰ গছপুৰীয়াত জৰুৰীকালীন অৱতৰণৰ সুবিধা বা ELF যুক্ত ৰাজপথত প্ৰধানমন্ত্ৰীৰ বিমান অৱতৰণৰ এক ঐতিহাসিক কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। এই হাই প্ৰফাইল কাৰ্যসূচীৰ সফল ৰূপায়ণ আৰু নিৰাপত্তা ব্যৱস্থা সুনিশ্চিত কৰাৰ উদ্দেশ্যে আজি এখনি গুৰুত্বপূৰ্ণ প্ৰস্তুতি সভা অনুষ্ঠিত হয়। এই সভাত মুখ্য সচিব ৰবি কোটা, ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং, ভাৰতীয় বায়ুসেনাৰ শীৰ্ষ বিষয়াসকলৰ লগতে জিলা আয়ুক্ত, বিভিন্ন চৰকাৰী বিভাগৰ উচ্চপদস্থ বিষয়াসকল উপস্থিত থাকে। বৈঠকত প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ লগত সংগতি ৰাখি নিৰাপত্তা বেষ্টনী, যান বাহনৰ চলাচল আৰু ৰাজপথত বিমান অৱতৰণৰ কাৰিকৰী দিশবোৰ তন্নকৈ পৰ্যালোচনা কৰা হয়। প্ৰশাসনে এই কাৰ্যসূচীক লৈ যাতে কোনো ধৰণৰ ত্ৰুটি নাথাকে তাৰ বাবে সংশ্লিষ্ট সকলো বিভাগক সজাগ হৈ থাকিবলৈ নিৰ্দেশ দিছে। সিদিনা যিটো লেণ্ডিং হ'ব, যিটো শ্ব' হ'ব, পাব্লিকে চাবলৈ আহিব আৰু যিটো আমাৰ মাননীয় প্ৰধানমন্ত্ৰী চাহাবৰ কাৰণে আমাৰ নৰ্মেল যিমান চিকিউৰিটি ড্ৰিল আছে এইটো চব হ'ব। আপোনাৰ মাধ্যমৰ দ্বাৰা, আপোনাৰ মাধ্যমতো মই পাব্লিককে ৰিকুৱেষ্ট কৰিম যে য'ত আপোনাক থাকি চাবলৈ জেগা বনোৱা হ'ব তাতে থাকিব। আৰু এইটো আমাৰ ডিফেন্স ফৰ্চেছৰ কথা। চ' যেনেকৈ তেওঁবিলাকে ৰিকুৱেষ্ট কৰিব তেনেকৈ কৰিলে আমি প্ৰগ্ৰামটো ভালকৈ কৰিব পাৰিম। বহুত বহুত ধন্যবাদ। জয় হিন্দ, জয় আই অসম। প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈৰ নেতৃত্বত পৰিৱৰ্তনৰ বাবে যাত্ৰা। মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সৰ পৰা কামাখ্যালৈ গৈ এই যাত্ৰাৰ শুভাৰম্ভণি কৰে কংগ্ৰেছ নেতৃত্বই। এই যাত্ৰাত উপস্থিত AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙকে ধৰি প্ৰদেশ কংগ্ৰেছৰ কেইবাগৰাকী নেতা কৰ্মী। মা কামাখ্যাৰ আশীষ লৈ জুবিন ক্ষেত্ৰলৈ যাত্ৰা কৰে কংগ্ৰেছৰ নেতৃত্বই। জুবিন ক্ষেত্ৰৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ পৰিৱৰ্তনৰ যাত্ৰা আৰম্ভ কৰিছে কংগ্ৰেছে। প্ৰথমে এখন, তাৰ পিছত 3খনকৈ বাহন যাব ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ। নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত ব্যৱহাৰ হ'ব এই বিশেষ বাহন। আনফালে গৌৰৱ গগৈৰ সৈতে কামাখ্যা মন্দিৰৰ চৌহদত নোসোমাল ৰকিবুল হুছেইন। কামাখ্যা মন্দিৰৰ চৌহদৰ নাতিদুৰৈত পথৰ কাষৰ হোটেলত পৰঠাৰ জুতি ল'লে ৰকিবুলে। আৰু ৰকিবুল হুছেইনৰ লগতে আসিফ নজৰ, জাকিৰ হুছেইন চিকদাৰো মন্দিৰ চৌহদত প্ৰৱেশ নকৰিলে। তেওঁলোকে কেৱল মন্দিৰৰ বাহিৰত এখন হোটেলত পৰঠাৰ জুতি লৈ ব্যস্ত থাকিল। সময় পৰিৱৰ্তনৰ যাত্ৰা আৰম্ভণি আমি সকলোৱে মা কামাখ্যা দেৱালয় মন্দিৰলৈ আহি মা কামাখ্যাৰ আমি আশীৰ্বাদ বিচাৰিছোঁ আৰু ইয়াত উপস্থিত হৈ সমগ্ৰ অসমৰ শান্তি, সম্প্ৰীতি আৰু প্ৰগতিৰ কামনা কৰিছোঁ। সকলোৱে মিলিজুলি আমি এখন নতুন বৰ অসম গঢ় দিব পাৰোঁ, য'ত শান্তি সম্প্ৰীতি থাকক, উৎপাদনশীল সমাজ, প্ৰগতিশীল সমাজ আৰু সকলোৰে মাজত আইন শৃংখলা বজাই আমি এটা সক্ৰিয় আৰু সবল অসম যে আমি গঢ় দিব পাৰোঁ, সেয়া কামনা কৰি আজি ইয়াত আমি সকলোৱে উপস্থিত হৈছোঁ। জ্ঞানশ্ৰী বৰাই যোগদান কৰা দলটো মিয়া প্ৰীতি থকা দল। জ্ঞানশ্ৰী বৰা সন্দৰ্ভত বিজেপি সভাপতি দিলীপ শইকীয়াৰ প্ৰতিক্ৰিয়া। জ্ঞানশ্ৰী বৰাই দলটোত কিমান ভাল কৰিব সেয়া লক্ষণীয় হ'ব। মঙলদৈত অনুষ্ঠিত এটা অনুষ্ঠানত এই মন্তব্য কৰে দিলীপ শইকীয়াই। শুভেচ্ছা থাকিব। ৰাজনীতিখনত ভাল মানুহ আহিব লাগে, কিন্তু ভাল মানুহ আগতে তেওঁলোকে কৈ থৈ গৈছে, ভাল মানুহ যদি ভাল দলত আহে তেতিয়া ভাল হয়, তেতিয়া সেইটো বেছি ভাল। গতিকে আগতে বাজপেয়ীজীক কৈছিলে, বাজপেয়ীজী খুব ভাল মানুহ কিন্তু পাৰ্টিটো বেয়া বিজেপি। বাজপেয়ীজীৰ উত্তৰ আছিল, মই যি অটল বিহাৰী বাজপেয়ী সেইটো মই বিজেপিৰ পৰাই হৈছোঁ। গতিকে এতিয়া ভাল মানুহ ৰাজনীতিৰ ক্ষেত্ৰখনত আহিব লাগে। এতিয়া এইটো ধাৰণা, এতিয়া কিমান ভাল কৰিব পাৰে আৰু মিয়া প্ৰীতি থকা দল
বুজা নাই সেইবিলাক দলত কিমান খিলঞ্জীয়া মানুহৰ অস্তিত্ব থাকিব ভৱিষ্যতৰ দিনত সেইটো ডাঙৰ প্ৰশ্নবোধক চিন কলিয়াবৰৰ বামুণী আৰু হাতীগাঁও চাহবাগিচা অঞ্চলত গড়ৰ মুক্ত বিচৰণ পুৱাই গড়ৰ মুক্ত বিচৰণক লৈ শংকিত হৈ পৰিছে অঞ্চলবাসী গড়ৰ আক্ৰমণত আহত হৈছে এটা গৰু বিগত কেইবাদিনো ধৰি অঞ্চলটোত বিচৰণ কৰি আছে গড়টোৱে স্থানীয় লোকৰ মতে গড়টোৰ শৰীৰত আছে আঘাতৰ চিন পৰৱৰ্তী সময়ত জখলাবন্ধা খণ্ড বন বিষয়াসহ বনকৰ্মীৰ দল উপস্থিত হৈ গড়টোক খেদি পঠাবলৈ সক্ষম হয় ৰাজ্য কপাই যোৱা অভিনীল হত্যাৰ গোচৰৰ শুনানি শেষ পৰ্যায়ত 5, 6, 7 ফেব্ৰুৱাৰীত নগাঁৱৰ ছেছন আদালতত শুনানি 2018 চনৰ 8 জুনত সংঘটিত হৈছিল সেই নাৰকীয় ঘটনাটো কাৰ্বি আংলঙৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ গৈ এদল নৰপিশাচৰ হাতত প্ৰাণ হেৰুৱাইছিল গুৱাহাটীৰ পৰা যোৱা নীলোৎপল দাস আৰু অভিজিত নাথে হুপাধৰাৰ অজুহাতত গণনিগ্ৰহৰ বলি হৈছিল দুয়ো যুৱক কাৰ্বি আংলং জিলাৰ ডকবকাত থকা কাংথিলাংছো জলপ্ৰপাত চাবলৈ যাওঁতে বৰ্বৰ আক্ৰমণৰ বলি হৈছিল অভিজিত নাথ আৰু নীলোৎপল দাস জলপ্ৰপাতৰ পৰা উভতি আহোঁতে নিশা 8 মান বজাত পানীজুৰি গাঁৱত হুপাধৰাৰ সন্দেহত বৰ্বৰভাৱে একাংশই হত্যা কৰিছিল অভিনীলক 8 বছৰৰ পাছত অভিনীলে ন্যায় পাব বুলি অপেক্ষা কৰিছে পৰিয়ালে বহুত আশাবাদী এতিয়া 5, 6, 7 তাৰিখলৈকে আছে 7 তাৰিখটো তেখেতেও যোৱাৰ কথা বিজন মহাজন কিন্তু আমাৰ বহুত আশা কৰি আছোঁ যেন আৰু ভগৱানক এইটোৱে প্ৰাৰ্থনা কৰি আছোঁ তেওঁলোকে যেন দুখীয়ে উচিত শাস্তি পায় আমি সেইটোৱে বিচাৰোঁ আৰু তাৰ তেতিয়া পালেহে আমি অন্তৰত এটা শান্তি পাম আমি সেইটোৱে বিচাৰি আছোঁ বহুত আশা কৰি আছোঁ এইটো বস্তুৱে এটা আমাৰ আৰ্গুমেণ্ট চলি আছে এইটো হয়তো 2-3 বজাত শেষ হৈ যাব তেতিয়া আপোনালোক গোটেইখিনি কথা ক'ম দেই আৰু এইটো আজিয়ে নহয় এই 3 দিন ডেট দিছে 5-6-7 দিন চলিব আপোনালোকৰ 5-6-7 হয় আজিৰ পৰা আৰম্ভ হৈছে আজি 5 তাৰিখৰ পৰা 11 বজাত আৰম্ভ হ'ব একদম আমি খুব আশাবাদী আমাৰ বিচাৰৰ প্ৰতি খুব আস্থা আছে আমি খুব আশাবাদী যে কিছু সংখ্যকৰ অন্তত মেক্সিমাম পানিছমেণ্ট হ'ব আৰু বাকীখিনিও পানিছমেণ্ট হ'ব কিমান দিনৰ ভিতৰত হ'ব গ'লে নাই এতিয়াতো এই পৰ্যায়টো শেষ হোৱাৰ লগে লগে এইটো আমাক 3টা দিন দিছে আৰু হয়তো কেইটামান দিন বাঢ়িবগৈ হয়তো বাঢ়িব পাৰে এতিয়াও মই ক'ব নোৱাৰোঁ কিন্তু এই আৰ্গুমেণ্টছ পৰ্যায়টো শেষ হোৱাৰ পাছত তেতিয়া ভাৰ্ডিকৰ ষ্টেজলৈ আহিব বুলি আমি গম পাইছোঁ গতিকে ভাৰ্ডিকটো হয়তো অতি সোনকালে পাম আমি তেওঁলোকৰ পক্ষৰ উকিল আজি আচ্ছা তেওঁলোকৰ দুই পক্ষৰ উকিল নাথাকিলেতো কোৰ্টে নবহে তেওঁলোকৰ থাকিবই লাগিব মই বাকীখিনি কথা পিছত ক'ম দেই আৰ্গুমেণ্ট চলি আছে এইটো হয়তো এনেই 3-4টালৈকে কোৰ্ট হয় গতিকে এইখিনি 3-4 বজালৈকে চলিব সাংঘাতিক আশাবাদী আমি তাক লৈ জীয়াই আছোঁ আচলতে মোৰতো আৰু মোৰ এটাই ল'ৰা আছিলে গতিকে ল'ৰাটো যেতিয়া নোহোৱা হৈ গ'ল আমি মানে কোৰ্টৰ ওপৰতে বিশ্বাস ৰাখি যিখিনি মানে ৰায় পাম সেইখিনিৰ ওপৰত লৈয়ে জীয়াই থাকিম সেইটোৱে মোৰ কথা গতিকে আমি বিচাৰ প্ৰক্ৰিয়াটো বা মহামান্য আদালতৰ প্ৰতি সম্পূৰ্ণ আস্থা আছে বিশ্বাস আছে যে আমি যিটো আমি বিচাৰিছোঁ লগতে আমাৰ সৰ্বসাধাৰণ আপোনালোকে বিচাৰিছে আচলতে আজি সকলোৱে খেদি অহাৰ কাৰণটো বা বিচাৰি অহাৰ কাৰণটো সেইটোৱেই যে আপোনালোকে বিচাৰিছে গতিকে আমি হয়তো ন্যায় পাম অন্তিম পৰ্যায়ত নীল অভিৰ শুনানি আৰু 5-6-7 আজিৰ পৰা অৰ্থাৎ 7 ফেব্ৰুৱাৰীলৈকে নগাঁৱৰ জিলা সত্ৰ ন্যায়াধীশৰ আদালতত শুনানি চলিব এক দীৰ্ঘদিনীয়া যি এক প্ৰক্ৰিয়া যথেষ্ট লেহেমীয়া প্ৰক্ৰিয়া বুলিও বহুতে ক্ষোভ ব্যক্ত কৰিছিলে নীলোৎপল দাস আৰু অভিজিত নাথ দুগৰাকী সুঠাম যুৱক সংস্কৃতিবান যুৱক যি দুগৰাকী যুৱকে কাৰ্বি আংলঙৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ গৈ তাত যি বিভিন্ন ধৰণৰ যি অপবাদ লৈ পেলাই যথেষ্ট নৃশংসভাৱে কোবাই মৰিয়াই হত্যা কৰা হৈছে যি ঘটনাই কেৱল মাত্ৰ অসমত নহয় ভাৰতত নহয় সমগ্ৰ বিশ্বতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিলে এই যি গোচৰ অন্তিম অৱস্থাত পাইছেগৈ অন্তিম পৰ্যায়ত 5, 6 আৰু 7 তিনি দিন ধৰি শুনানি চলিব ইতিমধ্যে অভিজিত নাথৰ পিতৃ তেওঁ আহি পেলাই আশা ব্যক্ত কৰিছে যে কেইবাগৰাকী অপৰাধীয়ে উচিত শাস্তি পাব আৰু আন কেইবাগৰাকীও যিসকল লগত জড়িত আছে তেওঁলোককো শাস্তি বিহা হ'ব
আৰু যেহেতু বিচাৰ প্ৰক্ৰিয়া চলি আছে গতিকে তেওঁলোকে মন্তব্য কৰিব বিচৰা নাই কিন্তু তেওঁলোক আইনৰ ওপৰত আশাবাদী তেওঁলোকৰ আইনৰ ওপৰত আস্থা আছে ন্যায়ালয়ৰ ওপৰত আস্থা আছে আৰু যি এক লেহেমীয়া প্ৰক্ৰিয়া প্ৰথম অৱস্থাত যেতিয়া নীলোৎপল দাস আৰু অভিজিত নাথক 2018 চনৰ 8 জুনত যেতিয়া হত্যা কৰা হৈছিল আৰু এই বাতৰি প্ৰথম পোহৰলৈ আনিছিল News18 অসম নৰ্থ ইষ্টে আমি পুৱা 8 বজাতে গৈ তাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কৰিছিলোঁ আৰু আজি যি অভিজিত নাথৰ পিতৃয়ে সমগ্ৰ সংবাদ মাধ্যমৰ সন্মুখত তেওঁ স্পষ্টভাৱে কৈছে যে News18 যি প্ৰথমতে বাতৰি সম্প্ৰচাৰ কৰিছিলে সেই বিষয়টো স্বীকাৰ কৰিছে আৰু লগতে আমিও সেই সময়ত তেওঁৰ যি হত্যাৰ সুবিচাৰ বিচাৰিছিলোঁ আৰু আজিও সকলোৱে বিচাৰিছে যে এই যি ঘটনাই সমগ্ৰ দেশ কঁপাই গৈছিলে নীলোৎপল দাস এগৰাকী শিল্পী আছিলে অভিজিত নাথ এগৰাকী সাংস্কৃতিক মনৰ যুৱক আছিলে দুগৰাকী যুৱকক বিনা কাৰণত মৰিয়াই নৃশংসভাৱে যি হত্যা কৰা হ'ল ইয়াৰ অন্তৰালত থকা অপৰাধীয়ে উচিত শাস্তি পাওক সেয়া সকলোৱে বিচাৰিছে আৰু 3টা দিন যি যি শুনানি প্ৰক্ৰিয়া চলিব এয়া অন্তিম পৰ্যায়ত আছে বহু খেলিমেলি গ'ল বহু ইয়াত যি কেইবাবাৰো যি বিচাৰ প্ৰক্ৰিয়াৰ সময়ত শুনানিৰ সময়ত যি বিপৰীত পক্ষৰ যি অধিবক্তা ইয়াত যি উপস্থিত নাছিলে তাৰ বাবে গোচৰৰ যি যথেষ্ট লেহেমীয়া হৈছিলে বিচাৰ প্ৰক্ৰিয়া কিন্তু এতিয়া অৱশেষত দুই পক্ষৰ অধিবক্তা আছে আজি শুনানি চলি আছে যুক্তি দৰ্শাইছে আৰু মহামান্য আদালতে হয়তো অতি সোনকালেই এই ঘটনাৰ ন্যায় যি ৰায় প্ৰদান কৰিব 2026ত ময়ূৰ বৰগোহাঁই হ'ব নেকি নাজিৰাৰ বিজেপিৰ প্ৰাৰ্থী নাজিৰাৰ প্ৰাৰ্থীক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ যোৱাবাৰ মাত্ৰ কেইশমান ভোটত পৰাজিত হৈছিল ময়ূৰ বৰগোহাঁই 5 বছৰে সমষ্টিত কাম কৰি আছে ময়ূৰ বৰগোহাঁই ৰাইজৰ মাজত তেওঁ জনপ্ৰিয় বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ দলে এতিয়াও কোন প্ৰাৰ্থী হ'ব ঠিক কৰা নাই কিন্তু ময়ূৰ বৰগোহাঁই যোৱাবাৰ নিৰ্বাচন খেলিছিল মাত্ৰ কেইশমান ভোটত তেওঁ পৰাজিত হৈছিল যোৱা 5 বছৰ তেওঁ সামাজিক কাম কাজ কৰি আছে আৰু ৰাইজৰ মাজত জনপ্ৰিয় দলে এতিয়াও কোন প্ৰাৰ্থী হ'ব ঠিক কৰা নাই কিন্তু ময়ূৰ বৰগোহাঁই যোৱাবাৰ নিৰ্বাচন খেলিছিল মাত্ৰ কেইশমান ভোটত তেওঁ পৰাজিত হৈছিল যোৱা 5 বছৰ তেওঁ সামাজিক কাম কাজ কৰি আছে আৰু ৰাইজৰ মাজত জনপ্ৰিয় নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়াক কটাক্ষ মুখ্যমন্ত্ৰীৰ নাজিৰাৰ বৰ্তমান বিধায়কজন চিঠি লিখা বিধায়কহে আজিকালি মানুহে চিঠি নপঢ়ে সৰু মেছেজ পঢ়ে নতুন ল'ৰা ছোৱালীৰ প্ৰথম প্ৰেম হ'লেও আজিকালি চিঠি নিলিখে বুলি বিধায়ক দেৱব্ৰত শইকীয়াক কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে নাজিৰা এমএলএটো বৰ্তমানৰ এমএলএ ধৰণৰ নহয়তো খালি চিঠি লিখি থাকে আৰু আজিকালি মানুহেতো চিঠি নপঢ়ে সৰু মেছেজ পঢ়ে তেওঁ 3 পেজৰ চিঠি লিখি দিয়ে গতিকে আমিও ব্যস্ততাৰ মাজত তলত দি দিওঁ তাতকৈ হোৱাটছআপত 2টা শব্দ লিখিলে হৈ যায় কামটো হৈ যায় আজিকালি ইভেন নতুন ল'ৰা ছোৱালী যে প্ৰথমবাৰ প্ৰেম হয় তাতো আজিকালি চিঠি নিলিখে হোৱাটছআপে দিয়ে বোকাজানৰ খটখটিত 2 অস্ত্ৰ সৰবৰাহকাৰীক আটক এগৰাকী মহিলাসহ এজন পুৰুষ সৰবৰাহকাৰীক আটক কৰা হৈছে 2 সৰবৰাহকাৰীৰ পৰা জব্দ আমেৰিকাত নিৰ্মিত এটা .32 পিষ্টল আৰু 2 সক্ৰিয় গুলী 2 ধৃত ডিমাপুৰৰ বাৰ্মা কেম্পৰ মেজাকুংবু আৰু জুথি উলিও উল্লেখযোগ্য যে লাহৰিজান দিশৰ পৰা চান্দি বজাৰ অভিমুখে এখন স্কুটিৰে গৈ থকা অৱস্থাত চান্দি বজাৰ ৰেলৱে ক্ৰছিং গেটৰ সমীপত নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাগ্ৰস্ত হৈছিল ফলত 2 স্কুটি আৰোহী আঘাতপ্ৰাপ্ত হৈছিল খবৰ পোৱাৰ লগে লগে খটখটি থানাৰ এটা আৰক্ষী দল ঘটনাস্থলীত উপস্থিত হয় আঘাতপ্ৰাপ্ত 2 জনক উদ্ধাৰ কৰি স্কুটিখনৰ নথিপত্ৰ তালাচী কৰাৰ সময়ত আমেৰিকাত নিৰ্মিত পিষ্টল আৰু 2 সক্ৰিয় গুলী উদ্ধাৰ কৰে সম্প্ৰতি 2 সৰবৰাহকাৰীক মাৰাথন জেৰা অব্যাহত ৰাখিছে খটখটি আৰক্ষীয়ে শিৱসাগৰৰ ভটিয়াপাৰত দুষ্কৃতিকাৰীয়ে মিয়া বিৰোধী শ্লোগান লিখা হোৰ্ডিং ফলাৰ পিছতে এজাহাৰ দাখিল কৰিছে জাতীয় সংগ্ৰামী সেনা অসমে শিৱসাগৰৰ জয়সাগৰ আৰক্ষী চকীত আজি পুৱাই এজাহাৰ দাখিল কৰে জাতীয় সংগ্ৰামী সেনা অসমে হোৰ্ডিং ফলা দুষ্কৃতিকাৰীক কৰায়ত্ব কৰাৰ দাবী জনাই সংগঠনটোৱে কোনো কাৰণতে উজনিত মিয়াক থিতাপি ল'বলৈ দিয়া নহ'ব বুলি পুনৰ হুংকাৰ দিছে জাতীয় সংগ্ৰামী সেনা অসমে উল্লেখযোগ্য যে শিৱসাগৰত মিয়াৰ বিৰুদ্ধে অভিযান আৰম্ভ হোৱাৰ সময়তে মিয়াৰ সমৰ্থনত সক্ৰিয় হৈছে দুষ্ট চক্ৰ
মিয়া খেদা আহ্বানেৰে জাতীয় সংগ্ৰামী সেনাই ঘৰে ঘৰে অভিযান চলোৱাৰ লগতে বিভিন্ন স্থানত পোষ্টাৰ আৰি অভিযান আৰম্ভ কৰিছিল। অৱশেষত মিয়াৰ সমৰ্থনত একাংশ দুৰ্বৃত্তই ফালি পেলাইছিল মিয়া খেদক দেশ বচাওক শীৰ্ষক আহ্বানেৰে লগোৱা পোষ্টাৰ। মিয়া বিৰোধী শ্লোগান লিখি আঁৰি থোৱা বেনাৰ ফলাৰ পিছত আজি এই জয়সাগৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে জাতীয় সংগ্ৰামী সেনা অসমৰ বিষয়ববীয়াসকলে। মোৰ কাষত বৰ্তমান তেওঁলোক জাতীয় সংগ্ৰামী সেনা অসমৰ বিষয়ববীয়াসকল আছে। আপোনালোকে কি পদক্ষেপ লৈছে? নহয়, প্ৰথম কথা হ'ল অসমীয়া জাতিটোৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত, অসমৰ প্ৰতিগৰাকী খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত জাতীয় সংগ্ৰামী সেনাই এই মিয়া বিৰোধী অভিযান যি ধৰণৰ আচলতে অব্যাহত ৰাখিছে, সেই অভিযানখনক আচলতে নচ্ছাত কৰাৰ কাৰণে, নাইকিয়া কৰাৰ কাৰণে একাংশ মিয়া বিৰোধী চক্ৰ শিৱসাগৰ উঠি পৰি লাগিছে। এই কাৰ্যক আমি জাতীয় সংগ্ৰামী সেনা শিৱসাগৰ জিলা সমিতিৰ তৰফৰ পৰা ধিক্কাৰ জনাইছো। আমি বাৰম্বাৰ এটা কথা কৈ আহিছো যে অসমীয়া জাতিটোৰ প্ৰতি ভাবুকিৰ সৃষ্টি হৈ অহা এই আচলতে মিয়াবোৰক উজনি অসম তথা অসমৰ চাৰিওদিশৰ পৰা উৎখাত কৰাৰ কাৰণে অহৰহভাৱে জাতীয় সংগ্ৰামী সেনাই ধাৰাবাহিকতা বজাই ৰাখিছে। আমি অসমীয়া জাতিটোক, অসমীয়া মানুহখিনিক সজাগ কৰাৰ কাৰণে অসমৰ বিভিন্ন প্ৰান্তত, শিৱসাগৰৰ বিভিন্ন প্ৰান্তত আমি মিয়া বিৰোধী বিভিন্ন ধৰণৰ শ্লোগান লিখি ডাঙৰ ডাঙৰ পোষ্টাৰ, বেনাৰ, হৰ্ডিং ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিছো। আৰু আমাৰ জাতীয় সংগ্ৰামী সেনাৰ বিষয়ববীয়াসকলে শিৱসাগৰৰ বিভিন্ন প্ৰান্তত অসমীয়া মানুহখিনিক সুৰক্ষিত কৰাৰ কাৰণে, অসমীয়া মানুহখিনিক সজাগ কৰাৰ কাৰণে বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰি আহিছে। শেহতীয়াকৈ যোৱাকালি আন্ধাৰৰ সুযোগ লৈ একাংশ দুৰ্বৃত্তই আমাৰ ভটিয়াপাৰস্থিত য'ত আমি এনেধৰণৰ বেনাৰ পোষ্টাৰ লগাইছো, একাংশ দুৰ্বৃত্তই ভাঙি পেলোৱা পৰিলক্ষিত হৈছে, যি কাৰ্যক আমি জাতীয় সংগ্ৰামী সেনাই ধিক্কাৰ জনাইছো। এনে কাৰ্য কেতিয়াও সহ্য কৰা নহব, এই কথা স্পষ্ট কৰি দিছো। এটা কথা চাওক, এই আচলতে ৰাতিৰ অন্ধকাৰত আমাৰ সংগ্ৰামখনত মষিমূৰ কৰা এই কাৰ্য পুৰুষালীৰ বাদে বেলেগ একো নহয়। তেওঁলোকক আমি জাতীয় সংগ্ৰামী সেনাৰ তৰফৰ পৰা সকিয়নি প্ৰদান কৰিছো। তেওঁলোকৰ যদি সৎ সাহস আছে, মিয়াৰ দালাল সমূহৰ যদি সৎ সাহস আছে, আমাৰ সন্মুখলৈ আহি আমাৰ সন্মুখত আচলতে এই কাৰ্যৰ বিৰোধ কৰি দেখাওক। প্ৰতিটো মিয়াৰ দালালক আমি, মিয়াক যি ধৰণে পিতাৰ কাৰ্যসূচী হাতত লৈছো, প্ৰতিটো মিয়াৰ দালালকো আমি ৰাজপথত গুৰুকৈ পিটন দিবলৈ জাতীয় সংগ্ৰামী সেনাই কুণ্ঠাবোধ নকৰিম, এই কথা স্পষ্ট কৰি দিছো। হয়, পিটন দিয়া মানে আচলতে কিন্তু সেইটো আইন হাতত তুলি লোৱাৰ দৰে এটা কাৰ্য নহবনে? নহয়, আইন হাতত তুলি ল'বলৈ আমি বাধ্য হ'ম, কাৰণ আমি ভুক্তভোগী। আমাৰ কাষৰ ঘৰৰ মানুহৰ যেতিয়া হাঁহ, কুকুৰা, গৰু, ছাগলী এই মিয়াৰূপী আচলতে ভণ্ডবোৰে চুৰ কৰিব, আমাৰ অসমীয়া খিলঞ্জীয়া, অসমীয়া আই বোৱাৰীক যেতিয়া ধৰ্ষণ কৰাৰ দৰে ব্যৱস্থা গ্ৰহণ কৰিব, তাৰপিছত আমি এই মিয়াৰ লগত আচলতে প্ৰেম কৰাৰ সময় নহয়। এতিয়া এটাই কথা, অসমীয়া জাতিটো বচাবৰ হলে, অসমীয়া খিলঞ্জীয়া মানুহখিনিক বচাবৰ হলে এই মিয়াৰূপী দানৱবোৰক আচলতে গৰু পিটন দি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বাংলাদেশলৈ খেদি পঠোৱাৰ বাদে বিকল্প নাই। গতিকে আমি সেই সিদ্ধান্ত এটাই লৈছো, য'তেই মিয়া দেখিম তাতে মিয়াৰ পিঠি বহল কৰি দিম। উজনি অসম কোনো কাৰণতে মিয়াৰ আচলতে বসতি স্থল কৰিবলৈ দিয়া নহব, এই কথা স্পষ্ট। যিকোনো বিনিময়ত মিয়া উজনি অসম ত্যাগ কৰিব লাগিব, অন্যথা আমি যিকোনো ব্যৱস্থা গ্ৰহণ কৰিম। যোৰহাটত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহিলা উদ্যমিতা আঁচনিৰ ধন প্ৰদান কাৰ্যসূচী। যোৰহাট নাজিৰাত উদ্যমিতা আঁচনিৰ ধন বিতৰণ। নাজিৰাত 26,141 গৰাকী মহিলাক চেক প্ৰদান। পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো। মহিলাসকলক আমি লাখপতি বাইদেউ বনাব পাৰো। আমাৰ সমাজত পৰিৱৰ্তন হ'ব, উপাৰ্জন বাঢ়িব, উৎপাদন বাঢ়িব, মহিলাসকলৰ সন্মান বাঢ়িব। আমাৰ সমাজখন 50 গৰাকী পুৰুষ আৰু 50 গৰাকী মহিলাৰে ৰচনা হৈছে। 48-52, 50-50, পুৰুষ মহিলা প্ৰায় সমান। যদি 50% মহিলাই কোনো কামেই নকৰে, অকল পুৰুষ 50%ই আজিৰ সমাজত এটা উন্নত জীৱন যাপন কৰিব নোৱাৰে। সকলোৱে যদি কাম কৰে, আমাৰ ৰাজ্যখনৰ উন্নতি হ'ব, পৰিয়ালৰ উন্নতি হ'ব। সেইকাৰণে যোৱা 5 বছৰত আমি এটা শব্দ আৰম্ভ কৰিছিলো, লাখপতি দিদি বা লাখপতি বাইদেউ। যোৱা 5 বছৰত আপোনালোকে ভাবিব নোৱাৰিব যে আমাৰ চৰকাৰখনৰ কাৰ্যকালত 8 লাখ মহিলা
লাখপতি দিদি হ'লগৈ, লাখপতি বাইদেউ হ'লগৈ। তাৰ মানে কি, আমাৰ চৰকাৰৰ এই কাৰ্যকালৰ সময়ছোৱাত 8 লাখ মহিলাই নিজৰ ব্যৱসায় কৰি বছৰত 1 লাখ টকাতকৈ বেছি উপাৰ্জন কৰিব পাৰিছে। ই এটা সাধাৰণ সংখ্যা নহয়। আত্মসহায়ক গোটত 35 লাখ মহিলা আছে, তাৰে 8 লাখ মহিলাক আমি নিজৰ ভৰিৰ ওপৰত নিজে থিয় কৰাব পাৰিছো। আৰু উদাহৰণবিলাক এনেকুৱা নহয় যে আমি কৰবালৈকে যাব লাগিব। আমাৰ যোৰহাটত মেলেং হিন্দুবাৰী গাঁৱৰ ৰেণুপ্ৰভা তাঁতী বাইদেৱে আজি মাহত 28,000 টকা উপাৰ্জন কৰে। বেংকৰ পৰা গোটৰ পৰা লোন লৈছিলে, 4 লাখ টকা বিনিয়োগ কৰিছে। আজি বছৰত বাইদেৱে 3,38,000 টকা উপাৰ্জন কৰে। সুন্দৰপুৰ মিচিং গাঁৱৰ স্মৃতিৰেখা গাম মিলিয়ে আজি মাহত 33,000 টকা উপাৰ্জন কৰে আৰু বছৰত 4,07,000 টকা উপাৰ্জন কৰে। আমাৰ যোৰহাটত 558 গৰাকী লাখপতি বাইদেউ আছে। মই কেইটামান নাম মাতি দিছো। কুকুৰাচোৱা গাঁৱৰ নিজুলা বৰুৱা, নৰা খিলৈদৰী গাঁৱৰ মেঘালী বুঢ়া গোহাঁই, জাতকীয়া গাঁৱৰ স্মৃতিৰেখা সেনাপতি নেওগ, কয়লা টঙালৰ মঞ্জুলা বৰা, গোহাঁই খণ্ডিকৈ গাঁৱৰ জোনমণি বৰপাত্ৰ, মেলেংগ্ৰান্তৰ ফুলমণি ৰজক, ভকত গাঁৱৰ চন্দনা পায়েক, গোহাঁই খণ্ডিকৈ গাঁৱৰ মীনাক্ষী বৰা বৰপাত্ৰ, চাংমাই গোহাঁই গাঁৱৰ মৌচুমী খণ্ডিকৈ বৰা, দাদুৰপাৰ গ্ৰান্তৰ বিনীতা বৰা, তিনিকুৰীয়া ঘৰফলীয়া গাঁৱৰ মৰমী বৰা, কয়লা টঙালৰ সৰস্বতী কুৰ্মী সীতাখাৰীয়া, হুলুংগুৰি গাঁৱৰ জুনুমণি বৰা, জাতকীয়া গাঁৱৰ কাকুমণি বৰা, মেলেংগ্ৰান্তৰ ককিলা দে, ঘৰফলীয়া গাঁৱৰ দীপালী বৰা, মেলেংগ্ৰান্তৰ উষা তাঁতী। আৰু মই 500 মহিলাৰ নাম ল'ব পাৰোঁ যোৰহাটত যিসকলে লাখপতি বাইদেউ হ'ব পাৰিছে। আৰু অসমত মই কিমান মহিলাৰ নাম ল'ব পাৰোঁ? 8 লাখ মহিলাৰ নাম ল'ব পাৰোঁ। এতিয়া আমাৰ লক্ষ্য হ'ল যে এই উদ্যমিতা অভিযানটোৰ জৰিয়তে আমি আপোনালোকক পুঁজি দিম, আমি আপোনালোকক ট্ৰেইনিং দিম, আমি আপোনালোকক এখন বজাৰ দিম। এই 3টা কাম কৰাৰ পিছত মই বিশ্বাস কৰোঁ আজি আমাৰ ইয়াত সমবেত 18,000 মহিলাৰ অতি কমেও আৰু 10,000। এয়া আছিল যোৰহাটৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। ৰাইজৰ দলত আনুষ্ঠানিকভাৱে যোগদান জ্ঞানশ্ৰী বৰাৰ। অখিল গগৈৰ উপস্থিতিত জ্ঞানশ্ৰী বৰাৰ যোগদান। দুদিন পূৰ্বে অধ্যাপিকাৰ চাকৰি পদৰ পৰা লৈছিল অব্যাহতি। জ্ঞানশ্ৰীৰ সৈতে একাধিক সংগঠনৰ সদস্যই ৰাইজৰ দলত যোগদান কৰিছে। এয়া পোনপটীয়া সম্প্ৰচাৰ। ৰাইজৰ দলত এটা অনন্য মাত্ৰা দিব আৰু আমি ভাবোঁ যে আগন্তুক ইতিমধ্যে আমাৰ লগত কেইবাগৰাকী যোগাযোগত আছে। এই যিটো যোগদান কাৰ্যসূচী ই ধাৰাবাহিকভাৱে চলি থাকিব আৰু আজি জ্ঞানশ্ৰী বৰাজনীয়ে যোগদানে আমি আশা কৰিছোঁ যুৱ প্ৰজন্মক বিশেষকৈ আমাৰ ৰাইজৰ দলৰ হওক বা অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত অনীহা প্ৰকাশ কৰা যিবোৰ ঘটনা চলি আছে, যি ধৰণৰ বাতাবৰণ এটা কলুষিত বাতাবৰণ সৃষ্টি হৈছে তাৰ বিপৰীতে যুৱ সমাজক অনুপ্ৰাণিত কৰিব আৰু আমি আশা কৰিছোঁ আৰু সকলোকে আজি যোগদান কৰিবলৈ সকলোকে স্বাগতম জনাইছোঁ। ধন্যবাদ। সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।
अक्कर बक्कर बम्बे बो 80-90 पूरा 100 में लगा धागा चोर निकल के भागा ঘৰত কোনটো টিএমটি লগাইছে মাইথান ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথান ষ্টিল চিকেন নেকৰ তলেৰে হ'ব সুৰংগ পথ সুৰংগ পথত থাকিব 4 লেনযুক্ত ৰেলৱে ট্ৰেক চিকেন নেকৰ তলেৰে হ'ব সুৰংগ পথ সুৰংগ পথত থাকিব 4 লেনযুক্ত ৰেলৱে ট্ৰেক বহুত হৈ গ'ল চিকেন নেকক লৈ কৰা ককৰ্থনা বাংলাদেশৰ মৌলবাদী শক্তি হোক অথবা চীনৰ কোনোবা দুষ্ট শক্তি হোক চিকেন নেকক লৈ আৰু প্ৰৰোচিত মন্তব্য কোনেও কৰিব নোৱাৰিব কাৰণ বহু সময়ত শিশুসকলৰ হৃদৰোগক লৈ বহু পৰিয়াল তেওঁলোকে খুব জটিল সময় পাৰ কৰিবলগীয়া হয় শিশুসকলৰ হৃদৰোগ কেনেকৈ ধৰা পেলাব আৰু যদি ধৰা পৰিছে যে শিশু এটি হৃদৰোগত আক্ৰান্ত হৈছে তে তাৰ ট্ৰিটমেণ্টৰ ব্যৱস্থাবোৰ কি আছে এই ধৰণৰ কথা বতৰা আজিৰ এই অনুষ্ঠানত আমি কিছু পাতিম এগৰাকী বিশিষ্ট চিকিৎসক আমাৰ সৈতে এগৰাকী বিশেষজ্ঞ চিকিৎসক এই মুহূৰ্তত ষ্টুডিঅ'ত আছে আৰু তেখেত এগৰাকী পেডিয়াট্ৰিক কাৰ্ডিঅলজিষ্ট এপ'লো চিলড্ৰেন্স হস্পিটেল চেন্নাইৰ আমি তেখেতক আমন্ত্ৰণ কৰি আনিছোঁ আৰু স্বাগতম জনাইছোঁ আমাৰ সৈতে আছে ডক্টৰ জি ৰাজগুৰু ৱেলকাম ছাৰ and as I have given the introduction it is a very difficult time for any parent or for any family members when they come to know that a child or their children are suffering from something called congenital heart problem that is detected and now what to do, where to go, this kind of things comes to the mind of the family members at the very beginning. So how difficult, or rather I would ask you, so what is basically congenital heart problem? So how do we detect it and at what age it is usually detected? Congenital heart problems we describe as like the problems in the heart which are formed during the heart formation when the baby is inside the mother's uterus. So usually it can be detected antenatally, means through the scan when mother is going for a checkup during the antenatal scan, or after the birth when we hear a murmur, like we put a stethoscope on the baby's heart and we auscultate, and if it see a different heartbeat or heart sounds, we refer them for echocardiography and we can diagnose those present after birth, or else the baby can be born with the additional problems, so that the problems are like they have a complex heart disease which presents as a blue baby syndrome. So either without the symptoms or with symptoms we can diagnose after birth, and before birth we can diagnose either through a echo scan when the baby is inside the mother's uterus. So that's how we can identify it. And how common is it? Say, how many children do you find having this from the birth if you see? It's not very rare actually, it's very most common congenital. Okay. Actually, we code it as around 7.5%, means 7 babies in 100 babies born have a congenital heart defects actually. So among 100 babies we'll find 1.5? Okay, 7. 7 okay. Babies will have a congenital heart defects. Is that common? It's not that and very rare. Is it like all the time? Is it like during the prenatal checkup I think it is detected, or is it also detected after birth? Usually now the science has advanced so much that it is being detected yearly before birth also. The mild forms
we suggest them, they come for counseling, we suggest them to continue the pregnancy. The most complex forms, we suggest them whether it can be comfortable with the life after birth or not, we will assess them, and then we will get advice on that, whether to continue the pregnancy or not. Okay, so you come up with those, you give those suggestions to the mothers, especially, or the family. And when talking about congenital heart problems, so how are all the congenital heart problems curable through surgery, or what are the methods, like, or are there something which can't be cured? We classify them as simple as well as complex. Simple lesions needs only follow. But if, however, if they present like with child is not gaining weight, child is having recurrent admissions, child is having increased breathing difficulty, and child is not coping up with like the other children, then we have to go and intervene in the mild forms. Before or around 2 years, we'll intervene them. Like through a pinhole, we go through a groin. If we find a defects like holes in the heart, we close them with a device. Some of the conditions we close through the device are ASDs, atrial septal defect, means hole in the upper part of the heart, holes in the lower part of the heart, and PDS we can close by a device. Some complex forms requires a stage surgery or a straightforward surgery. Straightforward surgeries we can do after birth, either at 3 weeks after birth or immediately 1 week after the birth, and they can live a normal life. Some complex forms beyond that, we have to do a stage surgeries. We do surgery around 6 months. We divert the blood to the lungs. If the blood is not going to the lungs, then we will separate the blue blood and the red blood after 6 years, around 5 to 6 years. So now science has advanced so much, even a complex heart disease, we can make them to live up to adulthood. Okay, they'll live their normal life? Yeah, they can do normal life. They can swim, they can run, everything they can do. Like any other normal child who is not having any other heart disease? Yeah, like they will cope up with a normal child after the surgery. They can, even there are studies saying that they become athletes. They are like more superior than athletes actually. Okay. So one question that's coming to my mind is like, whenever a family they come to know about, or they are they come to terms with the fact that their children are having they are diagnosed with congenital heart disease or any other kind of heart disease. So the surgery is a part that most of the parents would think that, oh, it might be complicated, or it might something like the child would be in the hospital for a long period of time. Do you often come up with those questions from the guardian or something? Yeah, definitely we come across those questions. So how do you explain that? Usually a simple surgery takes 3 to 5 days. Minimum of 3 days of ICU stay, 2 days of ward stay, and we'll discharge them by end of the week. Complex surgeries can extend up to 7 to 10 days. Okay. That's the time period. They don't suffer actually. Now the medicine has advanced so much that techniques are simple, recovery rates are very high, and mortality rates are very, very low actually, even for the complex heart disease. And techniques without surgery is also upcoming. Now we have developed, as I mentioned earlier, we do 2-stage surgery for those having abnormal hearts. Now we do only through angiogram, that we eliminated the surgery. That's called transcatheter fontan. We developed, that is one of the technique we developed only in Apollo Children's Hospital in Chennai, and it's been recognized around the world. Now the other centers around the world are trying those procedures. So complex surgeries now can be done with an intervention also. Without doing a surgery, we can do through intervention also. So it is without any অস্ত্ৰোপচাৰ নোহোৱাকৈ surgery সম্ভাৱনীয়তা আছে, অৰ্থাৎ without any surgery, they without going under the knife, they can be cured with other techniques. So that's what. Yes, some of the complex okay. So there might be, I think, medically there would be you categorize the patient like. Yes. So if somebody, there is a thing called, if I'm adding that because what are the symptoms? If let's say someone had not gone through any that checkup during the pregnancy, and that childbirth, after childbirth you have come to know about, or somewhat it was missed, somewhat the diagnosis was missed. So at what are the common symptoms that the child would usually come up with, and that would confirm that I guess he's suffering from some heart disease? What are the common symptoms? Usually after birth, you will have a checkup during vaccination. During that time, a normal pediatrician may hear the baby's heart sound, usually during that vaccination period. By 6 weeks, if the heartbeat is fast, the heart sound is abnormal, usually we detect mild forms during that time. Suppose if at all missed during that time, child will have increased work of breathing. Okay. And child will have recurrent respiratory tract infection. They get admitted for pneumonia very often, and they will not gain weight.
usually they will not gain weight, and they look compared to the peers, they will be lagging behind in all activities. So those kind of children needs a early treatment around 2 years. So this is like those are not detected after birth. Some complex forms are detected immediately after birth. They require intervention immediately after birth. So immediately in almost all the cases, right after the birth, during the first checkup, it is itself. Most of the lesions may be they diagnosed. will be detected or be diagnosed. So also coming, because we are talking about the pediatric and you being an expert in this field, pediatric cardiology. So most of the time we also say this is not a part of, this is not a question of about any birth related, but most of the children, they would come up with a chest pain. So that would be a common thing. They would come up with a chest pain. They might complain it in the school that yes, I'm having a chest pain, or they might say it to their mother or father. So what in that case, what commonly would it mean, or what do you suggest if the child is constantly, he's complaining or she's complaining of chest pain? So is it all the time, is it like heart disease or something like that? No. In children, the commonest cause for chest pain is not due to heart, actually, you should know that. Mostly it's due to junk eating, gastritis. Sometimes they play violently, stretch up the muscles, and sometimes they get viral infection which can affect the rib cage cartilages that we call as costochondritis. So they cough a lot. Sometimes that pain may be, we tend to overlook into that, and they report it as a chest pain. But however, in children, all chest pains are not due to heart issues. It's mostly due to non-cardiac cause. So not to go into a panic mode immediately, but when to worry? When they have breathing difficulty, when they have a racing heart rate, when they have a dizziness associated with those symptoms, if they have a chest pain, definitely you have to give them an attention. You have to take then the doctor. you have to take them to the doctor. And now coming back to the adults, we also hear about adults congenital heart disease. So what is that? How different it is from the pediatric congenital heart problems? Some of the problems are left undiagnosed during the infancy period. We call it as holes or some obstruction in the valves. They mildly present during the infancy, but they might be followed up for a long time. But when they grow into an adulthood around 30 to 40 years, the valve obstruction may get severe, or the holes which is left undiagnosed during the infancy period may present around 30 to 40 years. So those kind of congenital heart defects, either we can go and do balloon dilatation for the valve obstruction, or if there is a hole in the heart, we can go through the groin and close the hole with a device. Those adult congenital heart diseases are easy to manage. However, those in 90s, those who had a congenital problems, now they are living up to adulthood. Now it's a separate entity. That kind of population are now turning into adults. So the adult congenital heart disease have a vast scope actually now. Those who had operated in early 90s or early 2000s, now they are coming up for follow-up, because we have to follow them up every 10 years or 5 years once till they go into 60 or 70 years. So that's how it proceeds. And what are the causes when we talk about congenital heart problems? So what are the causes? Are there any specific cause, like is it genetic or is it like environmental other causes, or what is it? Usually the cause is not known. Most of the time it's sporadic. We call it sporadic, randomly occurring. Actually, when the baby's heart is developing, that time it randomly occurs. Very, very, very minimally it is being inherited from the parents. Actually, if both the parents are having, or either one of the parents are having the heart disease, then likely around 1 to 3% the child is likely to have a heart disease. But it's not related to heredity or anything. Actually, both the parents are not contributing to the heart disease. So we can largely say that the causes are not known. And most people, most kids, if they are going through surgery of this kind, they are going for a heart surgery. So how long? Let's say a child is operated at around 1 month or 6 weeks, like that is 1.5 months. So how long will the child be in the hospital? What will be the total duration before the surgery and after the surgery? Surgery is like every surgeons in around the world, they do surgery very swiftly and softly. And the transition to the ICU is also very fast actually. So if you take
person who is an adult and person who is a mid-age person and person who is like adolescent, and if a baby you are operating. Adolescent boy requires yearly because they have higher heart means body surface area, and they cope up really well very fast depending upon the conditions. Babies, they may need 2 to 3 weeks in the hospital actually to cope up, because they are not prone to the outside environment. Like they cannot tolerate hypothermia, means the outside temperature, low temperature. They cannot maintain their glucose. They are not able, they just muscle, the immunity power are very less actually. So they need to cope up, so they require a longer stay, like around 2 weeks. So they would be staying in the hospital, and Means after that, in the ICU they can stay around 5 to 7 days. okay, after that, After that we have to give them tender loving care for another 1 week till they cope up everything. So the mother and both the parents can take the baby up, and they can, we'll train them how to take care of the baby. Oh, yes, coming to that point, will that child, will that need a special kind of a treatment at home once he is discharged from the hospital? No, nothing. What kind of a special attention does it need? Special attention, nothing. He or like, she, yeah. No special attention is needed actually. They can go live a normal life actually. They can feed the baby, they can take care of the baby as like any other normal baby. Only they have to come for follow-up 1 week after the surgery, means after getting discharged from the hospital. They have to come for follow-up. Then later 1 month, then later 3 to 6 months, then 1 year later. Then depending upon the condition, we'll call them around 2 years once or 1 year once. So that is the follow-up. If a child has undergone, let's say below the age of 6 months, or let's say 1 year, if a child has undergone a cardiac surgery, so after that, what precautions does he need to take once he starts running on his own, once he starts school? Like let's say 6-7 years, once that phase starts, will be running around, or she will be running around everywhere, or be getting into high activities like jumping and playing. So what are the precautions would that child need to take? Actually, the physical activity is good for the heart, so we don't restrict them. Okay, unless so they can do it. Play, they can do swimming, they can do cycling, they can do whatever kind of exercise. Except we call as hypertrophic obstructive cardiomyopathy, where the muscles in the left side heart are thick. Okay, those are not congenital heart disease, but they are transferred from the parents actually. The genes are those kind of children only will ask them to restrict, because sudden exercise physical activity they can collapse and die. We can see in some numerous number of examples in the play field, they suddenly collapse after playing. Those kind of patients only we advise them for restriction of physical activity, means extreme physical activity. Other children who are undergoing surgery and their hearts are being corrected into a normal heart, they can do anything. That's no restriction. So there are no precautions, there are no restrictions apart except for a few cases. And we have talked, I think, we have covered, I think, almost every part of the congenital heart problems. So apart from it, what are the other diseases that you often see, or heart issues you often see in the children? We see heart valve obstruction, heart valve leak, and the blood vessel to the heart getting affected. Disease called Kawasaki syndrome, where the baby will have a 7 days or 8 days fever, and other symptoms and signs like red cherry tongue, and they have red eyes. Then you give them all kind of antibiotics, but fever is not subsiding. Then doctors calls us and they ask us to do echo whether the blood vessel supplying the heart, because heart is an organ, it needs a blood. So the blood vessel to the heart, we call it as Kawasaki, that will be dilated. Those kind of problems we'll treat usually. So that is also another. So that is a leak. Those are called acquired problems. Either a infection sets in and it affects the heart and it leaves a permanent damage. Okay, so what are the treatment available for those kids? So usually if the heart arteries are dilated, we will give them blood thinners and we will carefully monitor them. So they'll have to live with that condition the entire life? Usually the dilated heart vessels will regress in size as the year progresses. Okay. But the massively dilated ones, they need a proper care and proper follow, because they are suddenly likely to have a clot inside that hugely dilated blood vessels. The precautions are needed. So what kind of precautions are in terms of activity? Activity every year we have to check them, 6 months to 1 year we have to check them with an echo or a CT scan. How is the heart size, means how is the heart
blood vessel size. Okay. Is it as regressed, it is same, or is causing any problem? Is it treatable through any other method or no? Only blood thinners are required actually for the Kawasaki disease. During the means the admission, during that intensive care phase, we need to treat them with the IVI antibiotics, IVIGs, and the blood thinners. That both are enough actually. Those who are having a valve problems, secondary to some throat infection causing a heart disease, like rheumatic heart disease, valve leak, valve obstruction. Severe forms of that requires a valve replacement or opening the valve. Is a valve replacement surgery done on children as well? Yeah, we are doing around 14 to 16 years. At the age of 14 to 16 years. Okay. That time only you will have a good sized valve so that you can replace the valve with a mechanical valve. So small babies, if at all we have a congenital mitral stenosis, means the obstruction to the left side of the valve. Those kind of patients, we do replace the valve, but the outcomes are like borderline. Because once you replace the valve, you have to replace every 7 to 10 years or 10 to 14 years once you have to replace the valve. Because valve is a mechanical valve and it's likely to get stuck over the long run. So the minimum age is 14, 15, 16 years? Yeah, after 14 years. It's a good period actually. So after that, what is the kind of life that a kid, or I would say that teenager would be living? Usually they will have a normal life actually, but they have to take a blood thinners because the mechanical valve can get stuck at any time. That is the only thing. So you have to monitor your blood thinning medications. We call it as like anticoagulants. Usually you have to take a lifelong. You have to take, and you have to measure the blood level. How is the activity of that using a test called INR. So we will adjust according to that. We will adjust the medication. We have, I think, talked about the pediatrics part. So what are the common, because we see nowadays the people, when talking about the adults, people with the number of heart diseases are increasing. I know, I think 20 years back, we were not familiar with the term like he had a heart attack. If someone had a heart attack, that would be very rare, like that. But now we are so used to hearing these things like he had a heart attack. So what is the cause? What is the cause, or what might have led to this kind of a situation? Is it lifestyle or what? Yeah, mostly due to lifestyle actually. 40 minutes of exercise per day for 5 days in a week. That would reduce the risk of having a MI, means myocardial infarction or the heart attack, as we say. Mostly a lifestyle modification. Avoid junk eating, exercise, reduce your hypertension, reduce your saturated fatty acids, increase the diet with polyunsaturated fatty acids, daily walking for elders, or exercise or physical activity for middle-aged men. Those kind of activities will reduce the heart rate. And other than that, the way we eat actually, we consume a lot of junk foods. That is most common, and we don't do exercise, and those are the most common cause actually. And sometimes we are like having diabetes at a very early age. Those will also contribute to that. Okay, when in kids we see some diabetic kids as well. So is there any complication if that kid is having any heart issue, or are these things related? If the kid is having already diabetes, can he develop any kind of a heart disease or something like that? That is usually the other variant, what we call as a genetic variant of diabetes. It's called the maturity onset diabetes of the young, or the insulin genes are not formed. That is different from the diabetes which we have. That is type 1 diabetes occurring in children. What the adults will have is a type 2 diabetes. Yes, that is actually acquired, I think, because of the lifestyle and everything. Because of lifestyle activity. That has a effect on the heart actually. Okay, and now since we have seen, we already spoke about like 20 years back, the scenario was different, and now we see and hear so many cases of people getting heart diseases. So it is on an increasing trend. I think in the coming years, if we are not careful, we are going to be in more trouble. But the children who are just, very young, so how to groom them up so that, they who will be going into adults, and what kind of physical activity till what age? So what are your suggestions? So first is like be aware what is happening in the medical field, then spread information regarding health. Then third is
early diagnosis. If you diagnose early, then go for a treatment early if it is indicated. If it is not indicated, be on follow-up. These three things are most important to prevent a child from getting child diagnosed with a heart disease, not getting a treatment nowadays has been absolute actually. Now there is a program all over India where you can diagnose early after birth, get treated early, and you lead a normal life. Okay, at Children's Hospital Apollo Chennai, so how many surgeries approximately do you do in kind of a year? Do you have any kind of a figure? Yeah, we do 450 surgeries, complex surgeries. I'm telling you about complex surgeries. 450 surgeries a year per year in children's, and we do interventions, 1,200 interventions. Without surgery, we do around 1,200 per year. A year. And what are the most common cases do you see in your hospital? Usually, they come from I think all parts of India. I think abroad as well. All complex, from normal to complex heart, we see in numbers, huge numbers actually. Okay. So dealing with children, I think all the pediatricians we see, they are into different kind of techniques. So the child might be who is of a 4 or 5 year of age. That child might be also scared or so how to make him understand that yes, this is for your own good. I'm taking you to the operation theatre. So how is that part? Usually we have, every hospital now adopts a policy like tender care actually. There's a play area, make them play, look like we are not in a hospital, you are come to some guest house, be there, enjoy the atmosphere, eat well. Then slowly, gradually, before taking into theatre, they will sedate them, give a reassurance to the parents that everything will go fine. And we give some sedations before going to taking into surgery for small babies, either small dose so that they will sleep, they will be calm going into the theatre. And in the near future, do you see the heart, because we have seen an increasing trend, do you see are more children getting these congenital heart disease, or the numbers are like it has been like that and the new techniques have developed and so we are treating them better? So what do you see in the future? How we'll be able to tackle the heart disease and in children especially? This is a good question actually, I want to answer actually. See, previously in 90s, 80s, we don't have ultrasound machines everywhere. Yeah. Now we are right and left doing scans for the mothers when they are pregnant. So they pick them up actually. That's a good. They pick them, they see the heart, they say something abnormal in the heart, then they refer to us. And we do an echo on the unborn babies inside the mother's uterus, and we find them and we give them an opinion whether to continue, whether it's a complex or not, whether this will be survival with, means compatible with life or not. So the detection rate has gone up, so we are seeing increased number. How do you see India in the world spectrum? How do you rate, or how do you see, like, where are we standing? Are we treating, because we are treating also children from other countries as well? Yeah. So equally we are on par with the Western world actually. Our results are good and we are equal to them actually. We are not inferior or not superior, we are equal to them. Whatever technology is available in the Western hemisphere, everything is available in our country. It's available in our country and we can make wonders. And India is a transplant capital for heart actually. So more number of heart transplants are occurring for pediatrics in South India actually. So every conditions pertaining to heart, we are on par with the Western world. I think, yeah. And what message would you like to give it to the public to remember, I think, given your specialization or your field? Be aware of what condition you are dealing. Just go for an early screening. Whatever the doctor says, is there any other additional investigation has to be done to confirm the diagnosis or additional consultation? Go for that. And if at all you are being diagnosed with a heart disease, get treated early. That's that would be the same message for the adults as well? Yeah. Being a cardiac surgeon? Yes. Okay, thank you sir. Thank you so much for giving us your precious time, and all the way from Chennai Children's Apollo Hospital. They are treating a lot of cases every year. Complex surgeries 400 অধিক তেওঁলোকে কৰে আৰু এই ধৰণে তেওঁলোকে যি শিশুৰ হৃদৰোগৰ সমস্যা যি ধৰণে
হৃদৰোগৰ ঘটনাবোৰ তেওঁলোকে পায় তেওঁলোকে সেয়া বিভিন্ন পদ্ধতিৰে তেওঁলোকে সেই শিশুসকলক সুস্থ কৰি তুলিবলৈ চেষ্টা কৰে Thank you sir once again for coming to our studio and giving us your opinion and giving us this idea of what can actually happen and how can things be treated once if a child is detected with this kind of a heart disease ধন্যবাদ জনাইছো মই পুনৰবাৰ আমাৰ অতিথি গৰাকীক আৰু ইয়াৰ সৈতে বিদায় লম নমস্কাৰ চিকেন নেকৰ তলেৰে হ'ব সুৰংগ পথ সুৰংগ পথত থাকিব 4 লেনযুক্ত ৰেলৱে ট্ৰেক বহুত হৈ গ'ল চিকেন নেকক লৈ কৰা ককৰ্থনা বাংলাদেশৰ মৌলবাদী শক্তি হোক অথবা চীনৰ কোনোবা দুষ্ট শক্তি হোক চিকেন নেকক লৈ আৰু প্ৰৰোচিত মন্তব্য কোনেও কৰিব নোৱাৰিব কাৰণ চিকেন নেকৰ ইপাৰ সিপাৰ সংলগ্ন কৰা বিশেষ টানেল নিৰ্মাণ কৰিবলৈ গৈ আছে কেন্দ্ৰীয় চৰকাৰে ৰাষ্ট্ৰীয় নিৰাপত্তা তথা উত্তৰ পূৰ্বাঞ্চলৰ চিকেন নেকৰ তলেৰে হ'ব সুৰংগ পথ সুৰংগ পথত থাকিব 4 লেনযুক্ত ৰেলৱে ট্ৰেক মেঘালয়ৰ কয়লা খনিত ভয়ংকৰ ঘটনা কয়লা খনিত বিস্ফোৰণ হৈ অসমৰ 10 শ্ৰমিকৰ মৃত্যু খনন চলাই থকা অৱস্থাতে খহি পৰিল পাহাৰৰ এটা অংশ মেঘালয়ৰ তাজকুৰ সুতাংগা এলেকাত সংঘটিত এই ঘটনাস্থলীত উদ্ধাৰকাৰী দলৰ অভিযান দিছপুৰ আৰক্ষীৰ জালত পাঞ্জাবাৰীৰ কিশোৰী নিৰ্যাতনকাৰী কাছাৰৰ পৰা গ্ৰেপ্তাৰ অভিযুক্ত মহিলা আমৰিন আখতাৰা লস্কৰক মহিলাগৰাকীৰ পুত্ৰকো আটক দিছপুৰ আৰক্ষীৰ এতিয়াও পলাতক ঘৰৰ গৰাকী বাহাৰুল হক লস্কৰ বক্সপালিঙৰ ভিতৰত উদ্ধাৰ হৈছিল বন কৰা কিশোৰী গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ দেৱকমল বৰাক গ্ৰেপ্তাৰ বশিষ্ঠ আৰক্ষীৰ জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগত গ্ৰেপ্তাৰ ধনৰ বিনিময়ত একাংশ কয়দীকো দেৱকমল বৰাই ৰাজ আতিথ্য দিয়াৰো অভিযোগ আৰক্ষী জোৱানে সংগ্ৰহ কৰা ধনো লাভ কৰিছিল দেৱকমল বৰাই বুধবাৰে গ্ৰেপ্তাৰ হৈছিল 2 আৰক্ষী জোৱান কংকন বৰা আৰু দেৱজিৎ দাস আজিও পাকিস্তানত সক্ৰিয় হৈ আছে গৌৰৱ গগৈৰ পত্নীৰ বেংক একাউণ্ট পাকিস্তানত কেইবাটাও বেংক একাউণ্ট আছে গৌৰৱ গগৈৰ পৰিয়ালৰ 8 ফেব্ৰুৱাৰীত গৌৰৱ গগৈৰ বিৰুদ্ধে কৰা SIT তদন্তৰ প্ৰতিবেদন সন্দৰ্ভত ইংগিত দি বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছৰ পৰিৱৰ্তনৰ শ্লোগান নতুন বৰ অসমক মুখ্যমন্ত্ৰীৰ সমালোচনা নতুন বৰ অসম মানে মিয়াক লৈ বৰ অসম বনাব বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছ হল অসমখনক বিক্ৰী কৰিবলৈ উঠি পৰি লগা এটা দল কংগ্ৰেছৰ ৱেবছাইটত বেটাৰ লাক নেক্সট টাইম পাইজান ওলোৱাক লৈও কটাক্ষ মুখ্যমন্ত্ৰীৰ কাইলৈৰ পৰা জামুগুৰি হাটত অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 95 সংখ্যক বাৰ্ষিক অধিৱেশন শংকৰদেৱ সংঘৰ অধিৱেশনক লৈ জামুগুৰি হাটৰ জ্যোতি বিষ্ণু সমন্বয় ক্ষেত্ৰত উত্তপ্ত পৰিৱেশ বিভিন্ন স্থানৰ পৰা জামুগুৰি হাটলৈ যাত্ৰা কৰিছে বাপ বান্ধৱ আই মাতৃসকলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনত অংশগ্ৰহণ কৰিবলৈ ৰাজ্য চৰকাৰৰ বিশেষ ছুটিৰ ব্যৱস্থা নমস্কাৰ আপুনি চাই আছে বিয়লিৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী মেঘালয়ৰ কয়লা খনিত ভয়ংকৰ ঘটন কয়লা খনিত বিস্ফোৰণ হৈ অসমৰ 10 শ্ৰমিকৰ মৃত্যু খনন চলাই থকা অৱস্থাতে খহি পৰিল পাহাৰৰ বৃহৎ অংশ মেঘালয়ৰ তাজকুৰ সুতাংগা এলেকাত সংঘটিত হয় এই ঘটনাস্থলীত উদ্ধাৰকাৰী দলৰ উদ্ধাৰ অভিযান অব্যাহত ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে কেইবাটাও মৃতদেহ পূৰ্বেও তাজকুৰ সুতাংগা কয়লা খনিত সংঘটিত হৈছিল দুৰ্ঘটনা 40 জন শ্ৰমিকে কাম কৰি আছিল এই কয়লা খনিটোত
মেঘালয়ৰ কয়লা খনিত পুনৰ অঘটন পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে কয়লা খনিত বিস্ফোৰণ সংঘটিত হৈ অসমৰ 10জনকৈ শ্ৰমিকে প্ৰাণ হেৰুৱাইছে খনন চলাই থকা অৱস্থাতে খহি পৰিল পাহাৰৰ বৃহৎ অংশ মেঘালয়ৰ তাজকুৰ চুটাংগা এলেকাত সংঘটিত হয় এই ঘটনাস্থলীত উদ্ধাৰকাৰী দলৰ উদ্ধাৰ অভিযান অব্যাহত আছে ইতিমধ্যে কেইবাটাও মৃতদেহ উদ্ধাৰ কৰা হৈছে আন কেইবাজনৰো এতিয়াও কোনো সন্ধান লাভ কৰিব পৰা হোৱা নাই বিস্ফোৰণ সংঘটিত হোৱাৰ পিছত পাহাৰৰ এটা বৃহৎ অংশ খহি পৰাত এয়া হোৱা দোৱা এটা ভয়ানক পৰিস্থিতিৰ সূত্ৰপাত ঘটে উল্লেখযোগ্য যে পূৰ্বেও তাজকুৰ চুটাংগা কয়লা খনিত সংঘটিত হৈছিল দুৰ্ঘটনা আজি এই যি সময়ত এই দুৰ্ঘটনা সংঘটিত হ'ল এই অঘটন সংঘটিত হ'ল সেই সময়ছোৱাত প্ৰায় 40জনকৈ শ্ৰমিকে কাম কৰি আছিল এই কয়লা খনিটোত দেখো রে বাবা ইয়াই কুয়ারিতে আগুন লাগছে সারা মানুষ ভিতরে ব্লাস্টিং মারিয়া ও দেখো সব মানুষ খামো ভিতরে হ্যাঁ ও দেখো ও এনু সব পাই মানছি মানছি বাঁচানো সকে চাই না মানুষের বউ জামাই ও দেখো আগুন লাগছে কুয়ারি ঠাই যাবো মাইছি না সরাই শুন না দেখো রে বাবা ইয়াই কুয়ারিতে আগুন লাগছে সারা মানুষ ভিতরে ব্লাস্টিং মারিয়া মেঘালয়ত এয়াই প্ৰথম ঘটনা নহয় ইয়াৰ পূৰ্বে অনেক ঘটনা সংঘটিত হৈছে কয়লা খননক কেন্দ্ৰ কৰি অবৈধভাৱে কয়লা খননৰ বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈ আহিছে মেঘালয়ত ৰেড হোল মাইনিং য'ত নিষেধাজ্ঞা জাৰি কৰা হৈছে কিন্তু তাৰ পিছতো ৰেড হোল মাইনিং অব্যাহত আছে বিভিন্ন কয়লা খনিত আৰু আজি প্ৰায় 40জনকৈ শ্ৰমিকে কয়লা খনন কৰি থকাৰ সময়ছোৱাত বিস্ফোৰণ সংঘটিত হয় আৰু তাৰ পিছত পাহাৰৰ এটা বৃহৎ অংশ খহি পৰে য'ত অসমৰ পৰা যোৱা 10জনকৈ শ্ৰমিকে প্ৰাণ হেৰুৱাইছে কেইবাজনো আঘাতপ্ৰাপ্ত হৈছে উদ্ধাৰ অভিযান বৰ্তমান জোৰদাৰ গতিত চলাই থকা হৈছে কেইবাটাও মৃতদেহ উদ্ধাৰ কৰা হৈছে সমগ্ৰ কয়লা খনিটোত এক হোৱা দোৱা আতংকময় পৰিস্থিতিয়ে বিৰাজ কৰা পৰিলক্ষিত হয় কুয়ারিতে আগুন লাগছে সারা মানুষ ভিতরে ব্লাস্টিং মারিয়া ও দেখো সব মানুষ খামো ভিতরে হ্যাঁ ও দেখো ও এনু সব পাই মানছি মানছি বাঁচানো সকে চাই না মানুষের বউ জামাই ও দেখো আগুন লাগছে কুয়ারি ঠাই যাবো মাইছি না সরাই শুন না মহানগৰীৰ কিশোৰী নিৰ্যাতনকাৰী গ্ৰেপ্তাৰ দিছপুৰ আৰক্ষীৰ জালত পৰিছে পাঞ্জাবাৰীৰ কিশোৰী নিৰ্যাতনকাৰী অভিযুক্ত মহিলা আমৰিন আখতাৰ লস্কৰক গ্ৰেপ্তাৰ কৰা হৈছে কাছাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আমৰিন আখতাৰ লস্কৰক মহিলাগৰাকীৰ পুত্ৰকো আটক দিছপুৰ আৰক্ষীৰ এতিয়াও পলাতক আমৰিনৰ স্বামী বাহাৰুল হক লস্কৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ অভিযন্তা কাছাৰৰ পৰা গুৱাহাটীলৈ আনি থকা হৈছে দুয়োকে বক্স পালেঙৰ ভিতৰত উদ্ধাৰ কৰা হৈছিল বন কৰা কিশোৰী আধা ঘণ্টা ধৰি কিশোৰীগৰাকীক আবদ্ধ কৰি থৈছিল আমৰিন লস্কৰে এগৰাকী কিশোৰীৰ ওপৰত অমানৱীয় নিৰ্যাতন চলোৱাৰ এই অকথিত কাহিনী সন্মুখলৈ আহিছে এইবাৰ অভিযন্তা দম্পতীৰ এই নিকৃষ্ট কাণ্ড এই নিষ্ঠুৰ কাণ্ড এক ভয়াবহ অপৰাধ সংঘটিত কৰিছিল বছৰ বছৰ ধৰি এইগৰাকী কিশোৰীৰ ওপৰত নিৰ্যাতন চলাই আহিছিল বন কৰা কিশোৰী হিচাপে ৰাখি খাবলৈ কেৱল ব্ৰেড দিয়া হৈছিল এই 10-11 বছৰীয়া কণমানিগৰাকীক আৰু এনেদৰে চূড়ান্ত নিৰ্যাতন চলোৱাৰ তথ্য লাভ কৰিছিল আৰু সেই মৰ্মে শ্ৰম বিভাগে অভিযান চলাবলৈ অহাৰ সময়ছোৱাত বক্স পালেঙৰ ভিতৰত লুকুৱাই ৰাখিছিল কিশোৰীগৰাকীক আৰু অৱশেষত অভিযান চলাই এয়া বক্স পালেঙৰ পৰা উদ্ধাৰ কৰা হৈছিল কিশোৰীগৰাকীক যথেষ্ট অসুস্থ হৈ পৰিছিল কিশোৰীগৰাকী আৰু এই সমগ্ৰ ঘটনাৰ পিছৰে পৰাই পলাতক আছিল মূল অভিযুক্ত ইতিমধ্যে কাছাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীলৈ লৈ অনা হৈছে মাতৃপুত্ৰক আনহাতে এতিয়াও পলাতক অৱস্থাত বাহাৰুল হক লস্কৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ অভিযন্তা বাহাৰুল হক লস্কৰ এতিয়াও পলাতক
साल पहले उन लोगों ने लेके आया था, बोला था उनको पढ़ाएगा तो उनका घर में अपनी बेटी की तरह रखेगा। तो हम लोग बार बार फ़ोन करते हैं बहन से बात करने के लिए, लेकिन बात नहीं कराते, फ़ोन ऑफ कर देते हैं, नंबर ब्लॉक कर देते हैं। और गांव में लेके जाने की बोलता है तो बोलता है उन लोगों का लड़का का एग्ज़ाम चल रहा है, हर टाइम बोलता है एग्ज़ाम चल रहा है। गांव में लेके नहीं जाता है, वीडियो कॉल पे भी बात नहीं कराता है, ऐसे ही। कितना साल में है? 7 साल में। 7 साल में। हाँ। উত্তৰ গুৱাহাটীত CM ভিজিলেন্সৰ অভিযান বিকাশ কাকতি নামৰ এজন কৰ্মচাৰীৰ ঘৰত এই অভিযান আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত অভিযান চলোৱা হয় কামৰূপ মেট্ৰ আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰী বিকাশ কাকতি আয়ুক্ত কাৰ্যালয়ৰ মুখ্য কেৰাণী বিকাশ কাকতিৰ ঘৰত অভিযান দিহিং সত্ৰৰ বিকাশ কাকতিৰ ঘৰত অব্যাহত আছে অভিযান পূৰ্বে বিকাশ কাকতি উত্তৰ গুৱাহাটী চক্ৰ বিষয়াৰ কাৰ্যালয়ত কৰ্মৰত আছিল ডেপুটেশ্যনত কামৰূপ মহানগৰ কাৰ্যালয়লৈ বদলি হৈছিল বিকাশ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাধ্যক্ষ গ্ৰেপ্তাৰ 4726 নম্বৰত গোচৰ ৰুজু কৰা হৈছিল আৰু সেই গোচৰত কাৰাধ্যক্ষ ৱকমল বৰাক গ্ৰেপ্তাৰ কৰে বশিষ্ঠ আৰক্ষীয়ে জেলৰ ভিতৰত ড্ৰাগছ গাঞ্জা সৰবৰাহকে ধৰি বিভিন্ন অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে বৰাক ধনৰ বিনিময়ত একাংশ কয়দীক ৰাজ আতিথ্য দিয়াৰ অভিযোগ ৱকমল বৰাক খুধাপোছা অব্যাহত ৰাখিছে বশিষ্ঠ আৰক্ষীয়ে আদালতত হাজিৰ কৰাই 5 দিনৰ জিম্মাত বিচাৰিব আৰক্ষীয়ে বুধবাৰৰ দিনটোত গ্ৰেপ্তাৰ হৈছিল দুজন আৰক্ষী জোৱান কংকন বৰা আৰু দেৱজিৎ দাস কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত ড্ৰাগছ আৰু গাঞ্জা সৰবৰাহৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল দুয়োকে क्यों নহয় ডাইৰেক্ট বাইক নিয়ে ডাঙৰ এটা ভয়ংকৰ অভিযোগ ক'ব লাগিব কি আসলে কি কাৰণে আপুনি এনে ধৰণৰ এই পৰ্যটনৰ প্ৰতি আপোনাৰ কোনোবা আপুনি সাপ্লাই কৰে নেকি ডাঙৰ কি কাৰণে এনে ধৰণৰ এটা পৰিবেশ হ'বলগীয়া হ'ল দাদা কি ক'ব দাদা মোৰ দাদা আপুনি খুচি আহিছে নেকি দাদা বুজিছেন মোক দাদা জৰিয়াত গঢ়ি উঠা অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে অভিযান নগাঁও জিলা ঔষধ পৰিদৰ্শকে অতৰ্কিত অভিযান চলাই এই অভিযানত সিল কৰা হয় কছাৰীগাঁও বজাৰৰ দুখন ফাৰ্মাচী অনুজ্ঞাপত্ৰ নোহোৱাকৈ চেম্পল মেডিচিন বিক্ৰীৰ অভিযোগ ইমান আলী আৰু আব্দুল সালাম নামৰ দুজনে চলাইছিল ফাৰ্মাচী কেইখন এই অবৈধ ফাৰ্মাচীসমূহ ভুৱা চিকিৎসক থকাৰো অভিযোগ পৰৱৰ্তী সময়ত পুনৰ জৰিয়াত চলিব এই অভিযান